Hello guys, good morning. আজি হৈছে ছেপ্টেম্বৰৰ 1 তাৰিখ আৰু আমাৰ হাতত প্ৰায় 40 দিনমান সময় আছে APSC মেইনছ পৰীক্ষালৈ। গতিকে আমি এতিয়া নিজৰ যিটো প্ৰিপাৰেশ্যন আছে, প্ৰস্তুতি আছে, অকণমান তুংগত কৰিব লাগিব। অলপমান আমি স্পীড আপ কৰিব লাগিব, ঠিক আছে? তো আমি সোনকালে পঢ়ি চিলেবাছটো খতম কৰিব লাগিব, ৰিভিজন কৰিব লাগিব, লগতে এনচাইটিং কৰি দিব লাগিব, ঠিক আছে? এতিয়া আমি অলৰেডি ইণ্ডিয়ান ছ'চাইটি ছ'চিয়েল জাষ্টিছ প্ৰায় শেষ হৈছে। দুটা চেপ্টাৰ বাকী আছে আৰু আমি গভাৰ্নেন্স পঢ়ি আছিলোঁ। গভাৰ্নেন্সৰ ইম্পৰ্টেণ্ট টপিকখিনি কভাৰ কৰিছোঁ, ঠিক আছে? আৰু এসপ্তাহৰ ভিতৰত এই তিনিটা ছাবজেক্ট আমি শেষ কৰিম। তাৰপিছত আমি কিছুমান ইথিক্স যিটো পেপাৰখন আছিলে সেইখন পঢ়িম, লগতে কাৰেণ্ট এফেয়াৰ্ছৰ ফালৰ পৰা, হিষ্ট্ৰীৰ ফালৰ পৰা, জিঅ'গ্ৰাফীৰ ফালৰ পৰা, ইকনমিক্স, ঠিক আছে, পলিটি, লগতে আছাম পাৰ্টৰ কিছু ইম্পৰ্টেণ্ট কুৱেশ্যন আমি ডিছকাছ কৰি যাম, ঠিক আছে? আৰু সেইবোৰ এক্সামৰ ফালৰ পৰা খুবেই ইম্পৰ্টেণ্ট হ'ব। গতিকে আজি আমি বেছি টাইম লছ নকৰোঁ। গভাৰ্নেন্সৰ আজি চেপ্টাৰ 5 আমি ষ্টাৰ্ট কৰোঁ। আজি চেপ্টাৰ 5ত আছে ছ'চিয়েল এণ্ড ইকনমিক গভাৰ্নেন্স, ঠিক আছে? তো ছ'চিয়েল আৰু ইকনমিক গভাৰ্নেন্সনো কি, সেইবোৰ আমি চাওঁ আজি। Socio-Economic governance refers to the management of a nation's social economic resources and institution transparently, accountably, and equitably to promote sustainable development and welfare. ঠিক আছে? It is vital for inclusive growth, social justice, and effective public service delivery, especially in diverse countries like India, where it helps bridge developmental gaps and achieve constitutional ideals. তো ছ'চিঅ' ইকনমিক গভাৰ্নেন্সৰ কথা কৈছে কি তোমাৰ এখন দেশৰ ছ'চিয়েল আৰু যিবোৰ ইকনমিক ৰিচোৰ্চ আছে সেইবোৰ কেনেদৰে মেনেজমেণ্ট কৰিব তাৰ ওপৰত আছে, ঠিক আছে? আৰু দেশখনৰ যিবোৰ ইনষ্টিটিউশ্যন আছে সেইবোৰ তোমাৰ কেনেধৰণে ট্ৰেন্সপাৰেঞ্চি মেইনটেইন কৰিব, কেনেকুৱা ধৰণৰ একাউণ্টেবিলিটি তাত আনিব, ঠিক আছে? সি যাতে সকলোকে ছাষ্টেইনেবল ডেভেলপমেণ্ট আনিব পাৰে, ঠিক আছে, ৱেলফেয়াৰ আনিব পাৰে, তাৰ কাৰণে যিখিনি গভাৰ্নেন্স কৰিবা সেইখিনি আছে ছ'চিঅ' ইকনমিক গভাৰ্নেন্স। দেশৰ ছ'চিঅ' আৰু ইকনমিক ৰিচোৰ্চটো আমি মেনেজমেণ্ট কৰিব লাগিব আৰু যিবোৰ ইনষ্টিটিউশ্যন আছে সেইবোৰ আমি ট্ৰেন্সপাৰেঞ্চি আনিব লাগিব, একাউণ্টেবিলিটি আনিব লাগিব, ছাষ্টেইনেবল ডেভেলপমেণ্ট প্ৰমোট কৰিব লাগিব, ঠিক আছে? আৰু সেইটো তোমাৰ কি কৈছে ছ'চিঅ' ইকনমিক গভাৰ্নেন্স কিহৰ কাৰণে ইম্পৰ্টেণ্ট হয়, ইনক্লুচিভ গ্ৰ'থ আনিবৰ কাৰণে ইম্পৰ্টেণ্ট হয়, ছ'চিয়েল জাষ্টিছ আনিবৰ কাৰণে ইম্পৰ্টেণ্ট হয়, ঠিক আছে? পাব্লিক ছাৰ্ভিচ ডেলিভাৰীটো ইফেক্টিভলি হ'বৰ কাৰণে ইম্পৰ্টেণ্ট হয়। এতিয়া আমাৰ ইণ্ডিয়াত কিমান আছে, বহুত ডেভেলপমেণ্টেল গেপছ আছে, ঠিক আছে? ডিজিটেল ডিভাইড উদাহৰণ হিচাপে আমি পঢ়িবলৈ পাইছোঁ। তো তেনেকুৱা ধৰণৰ ডেভেলপমেণ্টেল গেপবোৰ যেতিয়া আমি আঁতৰাব লাগে তাৰ কাৰণে আমি ছ'চিঅ' ইকনমিক গভাৰ্নেন্সটো ষ্ট্ৰেংথেন কৰিব লাগিব। Socio-economic governance policies encompass various measures and interventions used by the governments, institutions, and organizations to manage and regulate economic activities and enhance social well-being. These policies include fiscal, monetary, social, environmental, international trade, labor, and industrial measures. ঠিক আছে? তো গভৰ্ণমেণ্টে বিভিন্ন ধৰণৰ পলিচি আনি থাকে, বিভিন্ন ধৰণৰ ইণ্টাৰভেনশ্যন আনি থাকে, মেজাৰ্ছ লৈ থাকে, যাতে তেওঁলোকে কি কৰিব পাৰে, ফিজিকেল, মনিটাৰী, ছ'চিয়েল, এনভাইৰমেণ্টেল, ইণ্টাৰনেশ্যনেল ট্ৰেড, লেবাৰ, ইণ্ডাষ্ট্ৰীৰ ক্ষেত্ৰত তেওঁলোকে কি কৰিব পাৰে, সেইবোৰ ৰেগুলেট কৰিব পাৰে, মেনেজ কৰিব পাৰে, ঠিক আছে? আৰু সেইবোৰত ডেভেলপমেণ্ট আনিব পাৰে। তাৰপিছত আছে কিছুমান কোড লিখা আছে যে ফৰ এনি নেশ্যনছ টু প্ৰস্পাৰ উই মাষ্ট প্ৰায়ৰিটাইজ পলিচিজ ডেট এড্ৰেছ both ইকনমিক এণ্ড ছ'চিয়েল ইনইকুৱেলিটিজ। তো ইকনমিক ইনইকুৱেলিটি আছে, ধনী মানুহ ধনী হৈ গৈ আছে, দুখীয়া মানুহ দুখীয়া হৈ গৈ আছে। ছ'চিয়েল ইনইকুৱেলিটিজ আছে, ঠিক আছে? ছ'চাইটিখনত এতিয়া আপাৰ কাষ্ট তেওঁলোকৰ ছ'চিয়েল ষ্টেটাছ কিমান ভাল, লোৱাৰ কাষ্টৰখিনি কিন্তু সমাজখনত সিমান এটা ছ'চিয়েল ষ্টেটাছ নাই, তো ছ'চিয়েল ইনইকুৱেলিটি আছে। তো সেই ইকনমিক আৰু ছ'চিয়েল ইনইকুৱেলিটিটো আমি এড্ৰেছ কৰিব লাগিব, তেনেকুৱা ধৰণৰ পলিচি আমি প্ৰায়ৰিটাইজ কৰিব লাগিব, তেতিয়াহে আমাৰ নেশ্যনখনে, যিকোনো এখন নেশ্যনে প্ৰস্পাৰ কৰিব পাৰিব। এনেকুৱা ধৰণৰ কোডবোৰ দিয়া আছে। ছেকেণ্ড কোডটো দিয়া আছে দ্য কেয়াৰ অফ হিউমেন লাইফ এণ্ড হেপিনেছ এণ্ড নট দেয়াৰ ডিষ্ট্ৰাকশ্যন ইজ দ্য ফাৰ্ষ্ট এণ্ড অনলি অবজেক্ট অফ গুড গভাৰ্ণমেণ্ট, জন আডামছ। তো গুড গভাৰ্ণমেণ্টৰ প্ৰথম আৰু একমাত্ৰ অবজেক্ট উদ্দেশ্য কি বুলি কৈছে ইয়াত, দ্য কেয়াৰ অফ হিউমেন লাইফ এণ্ড হেপিনেছ। তো আমি হিউমেন লাইফটো
কেয়াৰ ল'ব লাগিব, হেপিনেছ বিয়পাব লাগিব, তাৰ ডিষ্ট্ৰাকশ্যন কৰিব নালাগে। সেইটো হৈছে গুড গভৰ্ণমেণ্টৰ মেইন উদ্দেশ্য, ঠিক আছে, প্ৰথম আৰু একমাত্ৰ উদ্দেশ্য। আৰু জন এডামছে কৈছে এনেকুৱা ধৰণৰ কোডবোৰ মানে ইউজ কৰিলে এনচাৰটো উন্নত হোৱা হৈ যায়, ঠিক আছে। এতিয়া ইণ্ডিয়ানো কেনেকুৱা ধৰণৰ ছ'চিয়েল গভাৰ্নেন্স আছে চাওঁ। ছ'চিয়েল গভাৰ্নেন্স ইন ইণ্ডিয়া। Social governance refers to the framework of policies, processes, and collaborative mechanisms through which public institutions, private entities, and civil society collectively manage social affairs, address societal challenges, and promote the overall well-being of communities. ঠিক আছে, তো ছ'চিয়েল গভাৰ্নেন্সে তোমাৰ এনেকুৱা ধৰণৰ পলিচি কিছুমান বনাব, এনেকুৱা ধৰণৰ প্ৰচেছ বনাব। তো এনেকুৱা ধৰণৰ পলিচি বনাব লাগিব, প্ৰচেছ আনিব লাগিব, মেকানিজম আনিব লাগিব, কলাবৰেট কৰিব লাগিব, তেনেকুৱা ধৰণৰ ফ্ৰেমৱৰ্ক বনাব লাগিব য'ত তোমাৰ পাব্লিক ইনষ্টিটিউশ্যন, প্ৰাইভেট এণ্টিটিজ আৰু চিভিল ছ'চাইটি যিবোৰ অৰ্গেনাইজেশ্যন আছে সিহঁতে ছ'চিয়েল এফেয়াৰ্ছটো মেনেজ কৰিব পাৰে, ছ'চাইটেল যিবোৰ চেলেঞ্জ আছে, ঠিক আছে, সেইবোৰ এড্ৰেছ কৰিব পাৰে আৰু সকলোৰে ৱেলবিং প্ৰমোট কৰিব পাৰে। তো ইণ্ডিয়াত যিটো ছ'চিয়েল গভাৰ্নেন্স আছে তো তাৰ কিছুমান কি ফিচাৰ্ছ আছে সেইবোৰ আমি চাওঁ। ৱেলফেয়াৰ স্কিমছ এণ্ড ছ'চিয়েল ছিকিউৰিটি। ইট কভাৰ্ছ গভৰ্ণমেণ্ট প্ৰগ্ৰেম লাইক মনৰেগা এখন কেতিয়া আহিছিলে? 2005 আহিছিলে। PM কিষাণৰ আণ্ডাৰত 6,000 ৰুপিজ দিয়ে 3টা ইনষ্টলমেণ্টত, ঠিক আছে। আয়ুষ্মান ভাৰত যোজনা, আয়ুষ্মান ভাৰত মিছন 5 লাখ টকা পাৰ ফেমিলি, ঠিক আছে, এনুৱেলি দিব হেল্থ ইঞ্চুৰেঞ্চ। PM আৱাস যোজনা that aim to improve livelihood and provide a safety net for the vulnerable section. তো সেই ভালনাৰেবল ছেকশ্যনখিনি তেওঁলোকৰ লিভলিহুড দিবৰ কাৰণে, তেওঁলোকৰ এটা ছেফটি নেট প্ৰভাইড কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ প্ৰগ্ৰেমবোৰ গভৰ্ণমেণ্টে আনিছে। এডুকেশ্যন এণ্ড হেল্থ গভাৰ্নেন্স। It includes policies like National Education Policy 2020, Right to Education Act, and schemes like Midday Meal and Ayushman Bharat, aiming for universal access to quality education and healthcare. ঠিক আছে, তো এতিয়া এডুকেশ্যন আৰু হেল্থৰ ক্ষেত্ৰত গভাৰ্নেন্সৰ কথা কৈছে। আমাৰ এতিয়া যিটো কোৱালিটি এডুকেশ্যন আছে, এডুকেশ্যনৰ লেভেলটো ষ্টেণ্ডাৰ্ড দিবৰ কাৰণে, এটা কোৱালিটি আৰু ষ্টেণ্ডাৰ্ড এডুকেশ্যন দিবৰ কাৰণে NEP 2020 আনিছে, ৰাইট টু এডুকেশ্যন এক্ট কেতিয়া আহিছিলে? 2009 আহিছিলে। মিড ডে মিল স্কিম পোনপ্ৰথমবাৰ তামিলনাডুত আহিছিলে 1995। তাক এতিয়া পোষণ অভিযান বুলিও কোৱা হয়, অংগনবাড়ীবিলাকো তাত ইনক্লুড কৰা হৈছে, ঠিক আছে। এইবোৰে কি কয়? কোৱালিটি এডুকেশ্যন দিব, ঠিক আছে। আয়ুষ্মান ভাৰত যোজনাই কি দিব? কোৱালিটি হেল্থ কেয়াৰ প্ৰভাইড কৰিব, ঠিক আছে। তাৰপিছত আহিব জেণ্ডাৰ এণ্ড চাইল্ড ৱেলফেয়াৰ। গভৰ্ণমেণ্ট প্ৰগ্ৰেম লাইক বেটী বচাও বেটী পঢ়াও কেতিয়া আহিছিলে? 2015 চনত আহিছিলে। পোষণ অভিযান এণ্ড প্ৰটেকশ্যন লজ এইম টু ইনহেন্স দ্য ষ্টেটাছ অফ ওমেন এণ্ড চিলড্ৰেন। তো ওমেন আৰু চিলড্ৰেনৰ কাৰণে তোমাৰ আৰ্টিকল 15(3) তাত ওমেন আৰু চিলড্ৰেনৰ কাৰণে স্পেচিয়েল প্ৰভিজন আনিব পাৰে। তেওঁলোকৰ কাৰণে এটা এক্সট্ৰা মিনিষ্ট্ৰী বনাই দিছে, মিনিষ্ট্ৰী অফ ওমেন এণ্ড চিলড্ৰেন, ঠিক আছে, ওমেন এণ্ড চিলড্ৰেন ৱেলফেয়াৰ। তো তেওঁলোকৰ কাৰণে এনেকুৱা ধৰণৰ প্ৰগ্ৰেমবিলাকো গভৰ্ণমেণ্টে লৈছে। মাৰ্জিনেলাইজ কমিউনিটিজ এণ্ড ইনক্লুচিভ ডেভেলপমেণ্ট ফ'কাছ অন SCs, STs এণ্ড OBCs, minorities and PWDs through schemes like Stand Up India, Pre-Matric, Post-Matric Scholarship and Targeted Legal Provision. তো যিবোৰ মাৰ্জিনেলাইজ কমিউনিটি আছে, মাইনৰিটি কমিউনিটিজ আছে, ঠিক আছে, কমিউনিটিজবোৰ শ্বিডিউল কাষ্টে হওক, শ্বিডিউল ট্ৰাইবে হওক, OBC হওক, মাইনৰিটি হওক, PWD, পাৰ্চন উইথ ডিছেবিলিটি এক্টখন কেতিয়া আহিছিলে? 2016 চনত আহিছিলে। তো তেওঁলোকৰ ডেভেলপমেণ্টৰ কাৰণে ষ্টেণ্ড আপ ইণ্ডিয়া, পষ্ট মেট্ৰিক, প্ৰি মেট্ৰিক স্কলাৰশ্বিপ, ঠিক আছে, তেনেকুৱা ধৰণৰ লিগাল প্ৰভিজন লৈছে, ৰিজাৰ্ভেশ্যন দিছে। SC, ST, OBC ৰিজাৰ্ভেশ্যন কিমান? কোনখন কমিশ্যন জড়িত? মণ্ডল কমিশ্যন 1979 গঠন হৈছিলে। 1991 মণ্ডল কমিশ্যন ইমপ্লিমেণ্ট কৰিছিলে। 1979 মোৰাৰজী দেশাই আছিলে, তেওঁৰ দিনত মণ্ডল কমিশ্যন গঠন হৈছিলে আৰু তাৰ ৰেকমেণ্ডেশ্যনবিলাক ইমপ্লিমেণ্ট কৰাইছিলে আই থিংক VP সিঙৰ দিনত হৈছিলে। আই থিংক VP সিঙৰ নৰসিম্হা ৰাও, PM নৰসিম্হা ৰাও তেখেতৰ দিনত হৈছিলে। নাই ঠিকে আছে, VP সিঙে হয়, মানে VP সিঙে OBC ৰিজাৰ্ভেশ্যনটো ইমপ্লিমেণ্ট কৰিছিলে 1990, ঠিক আছে।
আৰু তাৰপিছত আহিছিলে নৰসিম্হা ৰাও PM নৰসিম্হা ৰাওৱে কি কৈছিলে LPG ৰিফৰ্ম আনিছিলে তো LPG ৰিফৰ্ম কেতিয়া আহিছিলে 1991ত আহিছিলে আৰু তেতিয়া আনিছিলে LPG ৰিফৰ্ম নৰসিম্হা ৰাও আৰু OBC ৰিজাৰ্ভেশ্যনৰ কাৰণে মণ্ডল কমিশ্যনৰ ৰিপৰ্টটো ইমপ্লিমেণ্ট কৰিছিলে VP সিং ইন 1990 ঠিক আছে তাৰপিছত আমি এতিয়া চাইছিলোঁ তো এইখিনি যিখিনি কমিউনিটি আছে ঠিক আছে এই কমিউনিটিখিনিৰ কাৰণে এনেকুৱা ধৰণৰ লিগেল প্ৰভিজন লোৱা আছে ST বিলাকৰ হেৰি কিমান ৰিজাৰ্ভেশ্যন কিমান 7.5% SC বিলাকৰ ৰিজাৰ্ভেশ্যন কিমান 15% ঠিক আছে PWD মানুহবিলাকৰ কাৰণে ৰিজাৰ্ভেশ্যন কিমান আছিলে মনত আছেনে বাৰু এডুকেশ্যনৰ কাৰণে কিমান দিছিলে আৰু কি বুলি কয় পঢ়া শুনাৰ ক্ষেত্ৰত এডুকেশ্যন ইনষ্টিটিউটবিলাকৰ ৰিজাৰ্ভেশ্যন কিমান আছিলে PWD যিখন এক আছিলে 2016ত আহিছিলে তেওঁলোকৰ অধিকাৰবোৰ পাৰ্চন উইথ ডিছেবিলিটিছ তেওঁলোকৰ অধিকাৰবোৰ ৰেকগনাইজ কৰা হৈছিলে PWD এক 2016ত তাত তোমাৰ কৈছিলে যে হাই এডুকেশ্যনৰ ক্ষেত্ৰত PWD বিলাকৰ 5% ৰিজাৰ্ভেশ্যন থাকিব আৰু জবৰ ক্ষেত্ৰত 4% ৰিজাৰ্ভেশ্যন থাকিব তো পাৰ্চন উইথ ডিছেবিলিটিছ তেওঁলোকৰ কি আছিলে পঢ়া শুনাৰ ক্ষেত্ৰত এডুকেশ্যনৰ ক্ষেত্ৰত হাই এডুকেশ্যনৰ ক্ষেত্ৰত ৰিজাৰ্ভেশ্যন দিছিলে 5% আৰু তেওঁলোকৰ গভৰ্ণমেণ্ট জবৰ ক্ষেত্ৰত ৰিজাৰ্ভেশ্যন দিয়া আছিলে 4% আৰু সেইখন ক'ত মেনশ্যন কৰা আছিলে ৰাইট অফ পাৰ্চন উইথ ডিছেবিলিটিছ এক্ট 2016 আৰু তেওঁলোকে কিন্তু পাৰ্চন উইথ ডিছেবিলিটিছ হ'বৰ কাৰণে তেওঁলোকৰ এটলিষ্ট 40% চাৰ্টিফাইড বেঞ্চমাৰ্ক ডিছেবিলিটি থাকিব লাগিব ঠিক আছে তো আমি এতিয়া এইখিনিয়ে পঢ়িলোঁ যে ছ'চিয়েল গভাৰ্নেন্স ইণ্ডিয়াত যিটো চলি আছে তাৰ তোমাৰ কি ফিচাৰ্ছ এই চাৰিটা যে যিখিনি ভালনাৰেবল ছেকশ্যন আছে ছ'চাইটিৰ তেওঁলোকৰ ছেফটি নেট হিচাপে বা তেওঁলোকৰ ইম্প্ৰুভমেণ্টৰ কাৰণে তেওঁলোকৰ ডেভেলপমেণ্টৰ কাৰণে কিছুমান ৱেলফেয়াৰ স্কিম আনিব ছ'চিয়েল ছিকিউৰিটি দিব ঠিক আছে হেল্থ আৰু এডুকেশ্যনৰ ক্ষেত্ৰৰ গভাৰ্নেন্সৰ কথা পঢ়িলোঁ হেল্থ আৰু এডুকেশ্যন কোৱালিটি বেটাৰ কৰিবৰ কাৰণে ইনিচিয়েটিভবোৰ আনি থাকিব স্কিমবোৰ আনি থাকিব জেণ্ডাৰ এণ্ড চাইল্ড ৱেলফেয়াৰ ওমেন আৰু চিলড্ৰেনৰ ৱেলফেয়াৰৰ কাৰণে যিকোনো প্ৰভিজন আনি থাকিব ইনিচিয়েটিভ আনি থাকিব লগতে যিখিনি মাৰ্জিনেলাইজ কমিটি আছে SC ST OBC PWD ঠিক আছে তেওঁলোকৰ ইনক্লুচিভ ডেভেলপমেণ্টৰ কাৰণে ইনিচিয়েটিভ আনি থাকিব তো এই চাৰিটাই হৈছে মেইন পিলাৰ ইণ্ডিয়াত ছ'চিয়েল গভাৰ্নেন্সৰ তাৰপিছত আহিব ইকনমিক গভাৰ্নেন্স refers to the institutional frameworks policies rules and processes used by governments and other authorities to manage a country's economic affair তো এখন দেশৰ ইকনমিক এফেয়াৰটো মেনেজ কৰিবৰ কাৰণে যিখিনি তোমাৰ ফ্ৰেমৱৰ্ক লাগে পলিচি লাগে ৰুল লাগে বা গভৰ্ণমেণ্টে যিখিনি প্ৰচেছ উলিয়াব সেইখিনিয়ে হৈছে ইকনমিক গভাৰ্নেন্স ইণ্ডিয়াত যিটো ইকনমিক গভাৰ্নেন্স আছে তাৰ কিছুমান কি ফিচাৰ্ছ কি ফিস্কেল পলিচি এণ্ড পাব্লিক ফাইনেন্স ইনভলভছ তো এখন দেশৰ ইনকামবোৰ ঠিক আছে আৰু তাৰ খৰচবোৰ গভৰ্ণমেণ্টে কেনেকৈ মেনেজ কৰিব তাৰ কাৰণে আনে কিছুমান ফিস্কেল পলিচি পাব্লিক ফাইনেন্স তাৰ আণ্ডাৰতে আমি দেখিবলৈ পাওঁ বাজেট ঠিক আছে টুলছ লাইক দ্য ইউনিয়ন বাজেট ফিস্কেল ডেফিচিট টাৰ্গেট এণ্ড ছাবচিডিজ ফল আণ্ডাৰ দিছ ফিস্কেল ডিচিপ্লিন ইজ ক্ৰুচিয়েল ফৰ মেক্ৰ' ইকনমিক ষ্টেবিলিটি তো ফিস্কেল পলিচি পাব্লিক ফাইনেন্স ইকনমিক গভাৰ্নেন্সৰ আণ্ডাৰত পৰে মনিটাৰী পলিচি এণ্ড ইনফ্লেশ্যন কণ্ট্ৰল handled by the Reserve Bank of India. Monetary policy aims at controlling inflation and ensuring liquidity in the economy through instruments like repo rate, reverse repo rate, and CRR, cash reserve ratio. তো এইবোৰ ইকনমিক কনচেপ্ট হয় মনিটাৰী পলিচি আহি থাকে মনিটাৰী পলিচি পোনপ্ৰথমবাৰৰ কাৰণে কেতিয়া গঠন কৰা হৈছিলে 2016 চনত কোনে গঠন কৰে RBI ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এখন কেতিয়া আহিছিলে 1934ত আহিছিলে ঠিক আছে তো ৰিজাৰ্ভ বেংক ইণ্ডিয়াই RBI মনিটাৰী পলিচি ফৰ্ম কৰে মনিটাৰী পলিচি কমিটিত 6জনকৈ মেম্বাৰ থাকে তাৰে 3জন গভৰ্ণমেণ্টৰ ফালৰ পৰা আৰু 3জন RBI ফালৰ পৰা RBI চেয়াৰমেন ঠিক আছে তাত থাকে তো তেওঁলোকে ডিচাইড কৰিব যে ইণ্ডিয়াত যিটো ইনফ্লেশ্যন চলি আছে তাক কেনেকৈ কণ্ট্ৰল কৰিব পাৰি তাৰ কাৰণে কি কি মেজাৰ্ছ ল'ব পাৰি ঠিক আছে তাৰ কাৰণে এতিয়া লগতে চাব ইকনমি লিকুইডিটি মানে বুজি পোৱা নাই মাৰ্কেটত যেতিয়া মানুহৰ হাতত পইচা নাথাকিলে বস্তুবোৰ কেনেকৈ কিনিব ঠিক আছে
এতিয়া মাৰ্কেটত মানুহৰ হাতত বহুত পইচা আছে, চবৰে হাততে 100 টকা 100 টকা 100 টকা দি দিছে। ছাপ'জ মানুহৰ হাতত বহুত পইচা আছে, তো মানুহৰ হাতত পইচা যিমানে আহিব সিমানে বস্তুবোৰ কিনিব, বাই কৰিব, ঠিক আছে। কিন্তু মাৰ্কেটততো কি হৈছে, লিমিটেড ছাপ্লাই হৈ আছে, তো ডিমাণ্ড আৰু ছাপ্লাই মিছমেটচ হৈ গৈছে। যিমানটো ডিমাণ্ড সেই হিচাপে ছাপ্লাই দিব পৰা নাই। 10টা মানুহ আছে কিন্তু 4টাহে চকলেট আছে, তো চকলেট 4টা 10টা মানুহৰ নিটো পুৰিব পাৰিব জানো? নোৱাৰে। তো সেই চকলেট যদি এটা দাম আগতে 5 টকা আছিলে, এতিয়া এইটো মানুহে ক'ব মই তোক 10 টকা দিম, চকলেটটো মোক দে। এইটো ক'ব মই তোক 15 টকা দিম, চকলেটটো মোক দে। বুজি পাইছানে? ডিমাণ্ডটো বেছি কিন্তু ছাপ্লাইটো কম, তো তাৰ দামটো বাঢ়ি যাব, ইনফ্লেশ্যন হৈ গৈছে। এনে এটা ৰিয়েল দাম 5 টকাহে আছিলে, এতিয়া সি 20 টকাত বেচিছে বস্তুটো। বুজিছানে? ঠিক তেনেদৰে ছাপ'জ এতিয়া মাৰ্কেটত ছাপ্লাইটো যদি কমি থাকে তেতিয়া ইনফ্লেশ্যনটো বাঢ়ি যায়। গতিকে ইনফ্লেশ্যনটো কণ্ট্ৰল কৰিবৰ কাৰণে কি কয়, মানুহৰ হাতত পইচাটো কমকৈ এৰে, ঠিক আছে। বেংকে কিছুমান মেজাৰ্ছ ল'ব, বেংকে ক'ব, ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই বাকীবোৰ বেংকক ক'ব যে তোমালোকে কি কৰিবা, গভৰ্ণমেণ্টক পাব্লিকক তোমালোকে লোনটো নিদিবা আৰু, ঠিক আছে। পাব্লিকে যেনে লোন দিব নোৱাৰে পাব্লিকক, তো পাব্লিকৰ হাতত পইচাটো কমাই আহিব। তো পাব্লিকৰ হাতত যদি পইচা কমকৈ থাকে তো বস্তু কমকৈ কিনিব। তো যদিও লিমিটেড ছাপ্লাই হৈ আছে মাৰ্কেটত, কিন্তু মানুহৰ হাতত পইচা নাথাকে, তো বস্তুটো সিমান এটা ডিমাণ্ড নাথাকিব, ঠিক আছে। ডিমাণ্ডটো বঢ়াৰ কাৰণেতো দামটো বাঢ়ি যায়। এতিয়া মানুহৰ হাতত পইচাই নাই, ঠিক আছে, তো সি বস্তু ক'ৰ পৰা কিনিব? তো বস্তুটোৰ ডিমাণ্ডটো কমি যাব, ডিমাণ্ডটো কমি যোৱাৰ লগে লগে তাৰ দামটো কমি যাব, ঠিক আছে। এইটো হয় ডিফ্লেশ্যন। ইনফ্লেশ্যনৰ এগেইনষ্টত ডিফ্লেশ্যন বুলি কয়। মাৰ্কেটত ছাপ্লাই কম, ডিমাণ্ড বেছি, তো দামটো বাঢ়ি বাঢ়ি গৈ থাকিব যদি মানুহৰ হাতত টকা থাকে। সেইটো হ'ল ইনফ্লেশ্যন। মানুহৰ হাতত টকা নাই, ছাপ্লাইটো কিন্তু চেম আছে, ছাপ্লাইটো কমেই আছে কিন্তু মানুহৰ হাতত টকা নাই, গতিকে ডিমাণ্ডটো কমি যাব। সেইটো হ'ল ডিফ্লেশ্যন, বস্তুটোৰ দামটো তেতিয়া নাবাঢ়ে। তো সেই মানুহৰ হাতত যাতে টকাটো কমকৈ থাকে, সেইটোৱে কনচেপ্টটো হৈছে লিকুইডিটি কনচেপ্ট, লিকুইডিটি ইন দ্য মাৰ্কেট। লিকুইডিটি মানে পইচা, ঠিক আছে। তো কিছুমান ইনষ্ট্ৰুমেণ্ট লয় ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া, ৰেপ' ৰেট, ঠিক আছে। ৰেপ' ৰেট মানে RBI যেতিয়া বেংকবিলাকক লোন দিব, তাৰ এগেইনষ্টত বেংকবিলাকে RBIক যিটো হেৰি দিব লাগে, ইণ্টাৰেষ্ট দিব লাগে, সেইটো হৈছে ৰেপ' ৰেট, ঠিক আছে। এতিয়া RBI কি কৰিব, ৰেপ' ৰেটটো বঢ়াই দিব যে তই মোৰ ইণ্টাৰেষ্টটো বেছিকৈ দিব লাগিব। তো বেংকে নিজৰ বেছিভাগ পইচা ইণ্টাৰেষ্ট দিওঁতে গুচি যায়, বেংকৰ হাতত বেছিকৈ পইচা নাথাকে। বেংকৰ হাততে পইচা নাই, সি মানুহক কি পইচা লোন দিব, হয়নে নহয়? তো RBI ডাইৰেক্ট বেংকবিলাকক কণ্ট্ৰল কৰি ৰাখে, ঠিক আছে। সেইকাৰণে RBI হৈছে বেংকবিলাকৰ চেণ্ট্ৰেল অথৰিটি, ঠিক আছে, ৰেগুলেটিং অথৰিটি। RBI সেই বেংকবোৰৰ জৰিয়তে কি কৰে, ইণ্ডিয়ান ইকনমিটো কণ্ট্ৰল কৰিবৰ কাৰণে চেষ্টা কৰে, মাৰ্কেটটো কণ্ট্ৰল কৰিবলৈ চেষ্টা কৰে, তাৰ জৰিয়তে ইনফ্লেশ্যনটো কণ্ট্ৰল কৰিবৰ কাৰণে চেষ্টা কৰে। তাৰ কাৰণে বনাইছিলে মনিটেৰী পলিচি, ঠিক আছে। আকৌ যেনে RBI বাকীবোৰ বেংকৰ পৰা ধাৰ লয়, RBIটো কি কৰিব লাগিব, বাকীবোৰ বেংকক ইণ্টাৰেষ্টটো দি থাকিব লাগিব, সেইটো হৈছে ৰিভাৰ্ছ ৰিপ' ৰেট, ঠিক আছে। আৰু সদায় ৰিভাৰ্ছ ৰিপ' ৰেটটো ৰিপ' ৰেটতকৈ কম থাকে। মানে RBI যদি বেলেগক লোন দিয়ে, বেলেগ বেংকক, তাৰ এগেইনষ্টত যিটো ইণ্টাৰেষ্ট ৰেট ল'ব সেইটো সদায় কম থাকে যেতিয়া RBI বেলেগৰ পৰা লোন ল'ব আৰু RBI সেইটো বেংকক যিটো ইণ্টাৰেষ্ট ৰেট দিব। তো RBI বেলেগৰ পৰা লওঁতে খুব লৈ লয়, কিন্তু নিজে দিয়া সময়ত কি প্ৰণালী কৰে, ঠিক আছে। কেছ ৰিজাৰ্ভ ৰেচিঅ', তো বেংকবিলাকে কি কৰিব লাগিব, সেই RBI পৰা যে লোনটো যে ল'ব, এতিয়া আমাৰ ইয়াত নৰ্মেলি লোন লোৱা কনচেপ্টটো কেনেকুৱা, ছাপ'জ ধনী মানুহ এজন আছে, জমিনদাৰ এজনৰ ওচৰত আছে, জমিনদাৰজনৰ পইচা ধেৰ আছে, তো খেতিয়কজনে যাব গৈ পেলাই জমিনদাৰৰ পৰা লোন ল'বগৈ, ঠিক আছে। তো জমিনদাৰজনে ক'ব ঠিক আছে মই তোক 1 লাখ টকা লোন দি দিম, কিন্তু তোৰ যদি শস্যখিনি মৰি যায় তইতো মোৰ লোনটো মাৰিব নোৱাৰিবি, তো মই তোক কিহৰ ওপৰত ভিত্তি কৰি পেলাই লোনটো দিম। তেতিয়া খেতিয়কজনে ক'ব আপুনি মোৰ মাটিখিনি কাগজখিনি আপোনাৰ হাতত দি পেলাই থৈ দিছোঁ, যদি লোনটো মাৰিব নোৱাৰোঁ মই, আপুনি মাটিখিনি লৈ ল'ব। তো সেই মাটিৰ যে কাগজ পত্ৰখিনি যে জমিনদাৰক দিলে, সেইখিনি এগেইনষ্টতহে কি কৰিছে, সেই 1 লাখ টকাটো লোন হিচাপে দিছে, ঠিক আছে। ঠিক তেনেদৰে RBI মানে কি কয়, বেংকবিলাকক কোৱেশ্যন কৰে, তহঁতক যে মই লোন দিম তাৰ এগেইনষ্টত তহঁতে যদি মাৰিব নোৱাৰোঁ লোনটো, তহঁতে যদি বেংকৰাপচি হৈ যাওঁ, মোৰ লোনটো মাৰিব নোৱাৰোঁ, তেতিয়া মই পইচাটো ক'ৰ পৰা আদায় কৰিম।
তেতিয়া বেংকে কি কৰিব লাগিব নিজৰ ভল্টৰ পৰা কিছুমান সোণ থৈ দিয়ে ন প্ৰত্যেক বেংকৰ ভল্টৰ কিছুমান সোণ থাকে সেই সোণখিনিও দিব পাৰে ঠিক আছে বা কেছ ৰিজাৰ্ভ ৰিপৰ্ট কিন্তু সোণ দিব নোৱাৰে তাৰ মানে কি কৰিব নিজৰ পইচা কিছুমান কিন্তু কি কৰিব পাৰে হেয়ক দি থৈ দিব পাৰে RBIক দি থৈ দিব লাগিব সেইটো হৈছে কেছ ৰিজাৰ্ভ ৰেচিঅ' নিজৰ পইচাৰ কিছু অংশ RBI কিন্তু এতিয়া বেংকৰ তাতো পইচা আছে বেংকৰ তাত সাপোজ 1000 কোটি টকা আছে কিন্তু বেংকক আৰু পইচা লাগে তো বেংকে কি কৰিব RBIৰ পৰা আৰু 1000 কোটি টকা ধাৰ ল'ব তো RBI ক'ব তই মই 1000টো ল'বি তো এটলিষ্ট 200 কোটিটো মান মোৰ বেংকত জমা কৰি থৈ দে তো সেই বেংকটোৱে কি কৰিব সেই 1000 কোটি লোনৰ এগেইনষ্টত 200 কোটি টকা জমা কৰি থৈ দিব সেইটোৰ কনচেপ্টটো হৈছে কেছ ৰিজাৰ্ভ ৰেচিঅ' কিছুমান কেছ তুমি RBIত ৰিজাৰ্ভ কৰি থৈ দিব লাগিব জমা কৰি থৈ দিব লাগিব ঠিক আছে আৰু এটা আছে SLR ষ্টেটুটৰী লিকুইডিটি ৰেচিঅ' তাৰ আণ্ডাৰত কি কৰিব লাগিব বেংকে নিজৰ লগতে কেছ হিচাপে ৰাখিব পাৰে গোল্ড ফৰ্মেটত ৰাখিব পাৰে কৈছে ন প্ৰত্যেক বেংকৰ ভল্টত গোল্ড থাকে তো গোল্ড ফৰ্মেটত থৈ দিয়ে তো বা যাতে সেই বেংকটো বেংৰাপচি হ'লেও সেই সোণখিনি সিহঁতে বেচি পেলাই নিজৰ বেংকটো বচাব পাৰে ঠিক আছে এটা প্ৰত্যেক মানুহে বেংকত কিবা এটা বিশ্বাস লৈ পেলাই নিজৰ পইচাখিনি জমা থৈ দিয়ে আৰু সেই কাষ্টমাৰৰ পৰা ঠিক আছে একাউণ্ট হোল্ডাৰৰ পৰা যিটো পইচা পায় বেংকে সেইটো কি কয় এনে বেংকত পেলাই থৈ নিদিয়ে নহয় কি কৰিব ডাঙৰ ডাঙৰ যিবোৰ কৰ্পৰেট আছে ডাঙৰ ডাঙৰ যিবোৰ বিজনেছমেন আছে বা গভৰ্ণমেণ্টকে হওক সেইবোৰ কি কৰিব বা প্ৰাইভেট বিজনেছমেন হওক সিহঁতক ধাৰ দিব কাৰণ সিহঁতক পইচা লাগি থাকে এনি টাইম সিহঁতক পইচা লাগে ইনভেষ্টমেণ্ট যিমান কৰিব সিমানে প্ৰফিট হোৱাৰ চান্স বেছি তো সিহঁতৰ ইনভেষ্টমেণ্ট কৰিবলৈ পইচা লাগি থাকে ক'ৰ পৰা লয় বেংকৰ পৰা তো বিজয় মালিয়াহঁতে যে ইমান কোটি কোটি টকা লোন পাইছিলে সেইকাৰণে পাবলৈ সক্ষম হৈছিলে কিন্তু সেই টাইমত কি হৈছে ৰেগুলেটৰী প্ৰচেছটো ইমান এটা ষ্ট্ৰং নাছিলে সেইকাৰণে সিহঁতে কি হ'ল ইমান কোটি কোটি টকা হাজাৰ কোটি টকা ধাৰ লৈ পেলাই ইয়াৰ পৰা উঠাও হৈ গ'ল নীৰৱ মোদী 5000 কোটি টকা লোন লৈ পেলাই ইণ্ডিয়াৰ পৰা উঠাও হৈ গ'ল লণ্ডন গুচি গ'ল তো সেইকাৰণে কি কৈছে এতিয়া বেংৰাপচি কোড আনিছিলে বেংৰাপচি কোড আই থিংক 2016 আনিছিলে ইনচলভেঞ্চি বেংৰাপচি এণ্ড ইনচলভেঞ্চি কোড 2016 লাহেকৈ গম পালে যে এতিয়া ইহঁতেচোন যিবোৰ বিজনেছমেন আছে ডাঙৰ ডাঙৰ বা কৰ্পৰেট ফাৰ্ম আছে ডাঙৰ ডাঙৰ লোন লয় আৰু সিহঁতে লোনবোৰ কি কৰে তাৰ এগেইনষ্টত ইণ্টাৰেষ্টটো পে' নকৰে লোনটোও পে' নকৰে প্ৰিন্সিপাল এমাউণ্টটো পে' নকৰে আৰু সিহঁতে ইণ্ডিয়া এৰি পেলাই গুচি যায়গৈ তো তেনেকুৱা ধৰণৰ সেইবোৰ বেড লোন বুলি কয় কোনোবাই যদি লোন লৈ পেলাই 90 দিনলৈকে তাৰ ইণ্টাৰেষ্ট ৰেটটো পে' কৰা নাই সেইটো নন পাৰফৰ্মিং এছেট বুলি কোৱা হয় NPA ঠিক আছে আৰু 3 বছৰলৈকে যদি সি নিজৰ ইণ্টাৰেষ্ট পে'মেণ্ট কৰা নাই সেইটো বেড লোন বুলি ঘোষণা কৰা হয় তো সেই বেড লোনবোৰ কাৰ্ভ কৰিবৰ কাৰণে বেংক ইনচলভেঞ্চি কোড আনিছিলে বেংৰাপচি এণ্ড ইনচলভেঞ্চি কোড 2016 আৰু তাৰ ওপৰত কিন্তু 2000 আই থিংক লাষ্ট ইয়েৰে নেকি লাষ্ট ইয়েৰ এটা আগৰ বছৰ এই বেংৰাপচি এণ্ড ইনচলভেঞ্চি কোড 2016 ওপৰত কুৱেশ্যন কৰিছিলে ভেৰি ভেৰি ইম্পৰ্টেণ্ট এখন তাৰ ফিচাৰ্ছবোৰ আমি চাম বাৰু ঠিক আছে তো ষ্টেটুটৰী লিকুইডিটি ৰেচিঅ'ত সেইটো কৰিব লাগিব বেংকে নিজৰ লগত গোল্ডৰ ফৰ্মেটতে হওক কেছ ফৰ্মেটতে হওক ঠিক আছে গভৰ্ণমেণ্ট বণ্ডিংবোৰ হয় গভৰ্ণমেণ্ট বণ্ডিংনো কি হয় গভৰ্ণমেণ্ট বণ্ডিং যি বণ্ডছ তো সেইবোৰ কি হয় গভৰ্ণমেণ্টে কি কয় এনেকৈ নটিছ এখন উলিয়াব যে আমি গভৰ্ণমেণ্ট বণ্ডখন উলিয়াম এতিয়া গভৰ্ণমেণ্ট বণ্ডখনৰ এগেইনষ্টত কিছু পইচা থাকে যে আমি 1 লাখ টকাৰ 10 লাখ টকাৰ গভৰ্ণমেণ্ট বণ্ড উলিয়াইছোঁ তো তোমাৰ তাত 10 লাখ টকা আছে তুমি RBIক দিছা আৰু তোমাক সেই RBI গভৰ্ণমেণ্ট ছিকিউৰিটি বণ্ডখন দি দিব তোমাক চেক বণ্ড বুলি কয় গভৰ্ণমেণ্ট ছিকিউৰিটি বণ্ড তো সেইখন এবছৰ বা 2 বছৰৰ কাৰণে তোমাক দিব 2 বছৰৰ পিছত তুমি যেতিয়া সেই বণ্ডখন আকৌ RBIক দিবা তুমি সেই 10 লাখ টকাটো উইথ ইণ্টাৰেষ্ট উভতাই পাবা ঠিক আছে তো সেইটো অকণমান ছিকিউৰ হয় তুমি এতিয়া বেলেগত তুমি 10 লাখ টকা ইনভেষ্ট কৰিছা প্ৰফিট পাবও পাৰা নাপাবও পাৰা বেলেগক 10 লাখ টকা ধাৰে দিছা পাবও পাৰা নাপাবও পাৰা কিন্তু তোমাৰ পৰা বেংকে লৈছে ঠিক আছে তো বেংকে তোমাক উভতাই দিবই তো RBI যিন তোমাৰ পৰা লৈছে গভৰ্ণমেণ্ট বণ্ডবোৰ উলিয়াব ঠিক আছে এনেকুৱা নটিছ এখন উলিয়াব যে আমি গভৰ্ণমেণ্ট বণ্ড উলিয়াবলৈ গৈ আছোঁ চেক বণ্ড উলিয়াবলৈ গৈছোঁ ঠিক আছে উদাহৰণ হিচাপে দিছোঁ 10 লাখ টকা তো তোমাৰ তাত 10 লাখ টকা আছে তুমি দিলা আৰু RBIৰ পৰা চেক বণ্ডখন আনি পেলাই থৈ দিলা এবছৰৰ কাৰণে ভেলিডিটি দি আছে এবছৰৰ পিছত তুমি RBIক দি দিবা উইথ ইণ্টাৰেষ্ট তুমি আকৌ পইচাটো উভতাই পাবা কিন্তু তুমি যে পাবা সেইটো চিয়'ৰ হয় কাৰণ মানুহৰ RBI বাকীবোৰ বেংকৰ ওপৰত বিশ্বাসটো আছে ঠিক আছে সেইটো হৈছে গভৰ্ণমেণ্ট ছিকিউৰিটি বণ্ড
তো প্ৰত্যেক বেংকে নিজৰ লগত গোল্ড ফৰ্মেটতে হওক কেছ ফৰ্মেটতে হওক গভৰ্ণমেণ্ট চিকিউৰিটি বণ্ডৰ ফৰ্মেটতে হওক কিছু অংক জমা ৰাখি থৈ দিব লাগে সেইটো হৈছে ষ্টেটুটৰী লিকুইডিটি ৰেচিঅ' SLR ঠিক আছে তো সেইবোৰ মনিটাৰী পলিচি আৰু ইনফ্লেশ্যন কণ্ট্ৰল সেইবিলাকো তোমাৰ ইকনমিক গভাৰ্নেন্সৰ আণ্ডাৰত পৰে পাব্লিক চেক্টৰ এণ্টাৰপ্ৰাইজেছ এণ্ড ডিছইনভেষ্টমেণ্ট মানে বুজি পোৱা নাই সাপোজ কোনোবা এটা কোম্পানী সাপোজ এয়াৰ ইণ্ডিয়া আগতে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া চলাইছিলে তাৰপিছত এতিয়া টাটাক বেচি দিলে টাটা কোম্পানী বেচিলে তো এয়াৰ ইণ্ডিয়াৰ শ্বেয়াৰ হোল্ডাৰ 100% শ্বেয়াৰৰ মালিক আছিলে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া তো গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এতিয়া কি হ'ল এয়াৰ ইণ্ডিয়াৰ পৰা বৰ এটা প্ৰফিট হোৱা নাছিলে ঠিক আছে আৰু সেইটো মেনেজ কৰিবৰ কাৰণে বহুত টকা খৰচ কৰিছিলে তো এটা ফাইনেন্সিয়েল বাৰ্ডেন হৈ গ'ল আৰু গভৰ্ণমেণ্টক লাগে পইচা তো গভৰ্ণমেণ্টে কি কৰিব পাব্লিক বা প্ৰাইভেট যিবোৰ কৰ্পৰেট আছে সিহঁতৰ লগত এগ্ৰিমেণ্ট কৰিব সিহঁতে মানে অকশ্যন টাইপ কৰিব যে আমি এয়াৰ ইণ্ডিয়াৰ 10% শ্বেয়াৰ হোল্ডিং আমি বেচিবৰ কাৰণে গৈ আছোঁ 10% শ্বেয়াৰ কোনে কিনিবি ঠিক আছে তো কোনোবা এটা প্ৰাইভেট কোম্পানীয়ে সেইটো কিনি পেলাই থৈ দিলে তো এতিয়া কি হ'ল ইণ্ডিয়ান গভৰ্ণমেণ্টৰ শ্বেয়াৰ হোল্ডিং 100%ৰ পৰা 90%লৈ কমি আহিলে ঠিক আছে বাকী 10% কি হ'ল প্ৰাইভেট যিটো কোম্পানী আছে তাৰ শ্বেয়াৰ হোল্ডাৰ হিচাপে গুচি গ'ল তাৰপিছত আকৌ 10% বেচিলে তো 80-20 হ'ল আকৌ 10% বেচিলে 70-30 হ'ল আকৌ 10% বেচিলে 60-40 হ'ল ঠিক আছে তো যেতিয়ালৈকে কোম্পানী এটাৰ 51% শ্বেয়াৰ হোল্ডাৰ তোমাৰ তাত আছে তুমি কোম্পানীটোৰ মালিক কিন্তু যে তোমাৰ 51ৰ পৰা কমি আহিব তেতিয়া তুমি কিন্তু কোম্পানীটোৰ মালিক হৈ নাথাকা ঠিক আছে তো গভৰ্ণমেণ্টে কি কৰে তেনেকৈ সেই শ্বেয়াৰবোৰ বেছি থাকে শ্বেয়াৰবোৰ বেছি তাৰ এগেইনষ্টত পইচা আহে সেইটো হৈছে তোমাৰ ডিছইনভেষ্টমেণ্ট তো গভৰ্ণমেণ্টক যেতিয়া পইচা প্ৰয়োজন হয় তেতিয়া বেলেগৰ পৰা লোনো ল'ব পাৰে বা কেতিয়াবা কি কৰে ডিছইনভেষ্টমেণ্ট কৰা দেখিবলৈ পোৱা যায় তাৰ আণ্ডাৰত কি হ'ব যিবোৰ PCUs আছে পাব্লিক চেক্টৰ আণ্ডাৰটেকিং আছে আৰু পাব্লিক চেক্টৰ এণ্টাৰপ্ৰাইজেছ আছে সেইবোৰ শ্বেয়াৰবোৰ বেছি থাকে ঠিক আছে ষ্টেপ বাই ষ্টেপ পাব্লিক চেক্টৰ আণ্ডাৰটেকিং PCUs are vital for strategic sectors however disinvestment or privatization তো এটা প্ৰাইভেটাইজ কৰি দিছে তো এয়াৰ ইণ্ডিয়া কি ক'ব যে তোমালোকে এয়াৰপৰ্টটো বনোৱা সেইটো প্ৰাইভেটখিনিক দি দিব যেনে আমাৰ এতিয়া গোপীনাথ বৰদলৈ বিমান বন্দৰটো বৰ্তমান আদানীয়ে বনাই আছে ন তো তাৰ গোটেই ইনফ্ৰাষ্ট্ৰাকচাৰটো সি বনাই আছে তো সেইটো প্ৰাইভেটাইজেশ্যন হৈছে ঠিক আছে ডিছইনভেষ্টমেণ্ট কৰিছে তো PPP পাব্লিক প্ৰাইভেট কলাবৰেশ্যন কৰিছে তাত তো privatization or disinvestment is pursued to reduce the fiscal burden and promote efficiency তো প্ৰাইভেটে সদায় কি কৰে এফিচিয়েণ্ট সিহঁতে কম দামত কেনেকৈ তোমাৰ ছাৰ্ভিচটো দিব পাৰিব সেইটোহে তেওঁলোকৰ লক্ষ্য মানে কি এফিচিয়েঞ্চি আহিব সেইকাৰণে তেওঁলোকে ডিছইনভেষ্টমেণ্ট বা প্ৰাইভেটাইজেশ্যন কৰিবলৈ দেখিবলৈ পোৱা যায় লাষ্টটো হৈছে ইজ অফ ডুইং বিজনেছ এণ্ড ৰেগুলেটৰী ৰিফৰ্মছ এতিয়া মই কৈছিলোঁ IBC কোড 2016 ইনচলভেঞ্চি এণ্ড বেংৰাপচি কোড 2016 চন বেড লোনবোৰ টেকেল কৰিবৰ কাৰণে তেওঁলোকে আনিছে তো এইবোৰ কি ৰেগুলেটৰী ৰিফৰ্ম আনিছে কিছুমান ঠিক আছে তাৰপৰি তোমাৰ ইজ অফ ডুইং বিজনেছ কৰিবৰ কাৰণে ইজি কৰি তুলিছে স্পেচিয়েল ইকনমিক জ'ন SEZ স্পেচিয়েল ইকনমিক জ'ন 2005 চনত একখন আহিছিলে স্পেচিয়েল ইকনমিক জ'ন এক্ট 2005 ঠিক আছে তো তাৰ আণ্ডাৰত কি কৈছে তো বিজনেছ কৰিবৰ কাৰণে ইজি কৰি দিছে সেই স্পেচিয়েল ইকনমিক জ'নত তুমি যেতিয়া বিজনেছ আৰম্ভ কৰা ইণ্ডাষ্ট্ৰী বহোৱা তাত তুমি চৰকাৰক টেক্সটো খুব কমাই দিব লাগে ঠিক আছে তো যিখিনি এৰিয়া ইণ্ডিয়াত লেছ ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট হৈ আছে তাত তোমাৰ কি কৈছে স্পেচিয়েল ইকনমিক জ'ন বহাই দিছে যাতে তাত তোমাৰ ইণ্ডাষ্ট্ৰি খুলিবৰ কাৰণে এনকাৰেজ কৰিছে ঠিক আছে তাতে তেওঁলোকে টেক্সটো কমাই দিব লাগিব তো টেক্সটো যদি কমাই দিয়ে ইণ্ডাষ্ট্ৰিবিলাকে প্ৰফিটটো বাঢ়িব তো প্ৰফিটৰ আশাতে তেওঁলোকে সেই লেছ ইণ্ডাষ্ট্ৰিয়েল এৰিয়াবিলাকত ইণ্ডাষ্ট্ৰি খুলিব আৰু সেইবোৰ এৰিয়াটো জব অপৰচুনিটি লাভ কৰিব তাৰ ওচৰ পাজৰ মানুহবিলাকে লোকেল মানুহবিলাকে আৰু সেইটো এৰিয়াও তোমাৰ ডেভেলপ হৈ যাব ঠিক আছে তো তাৰ কাৰণেও তোমাৰ বিভিন্ন ধৰণৰ ৰিফৰ্মবিলাক আনিছে ইনিচিয়েটিভ লাইক ছিংগল উইণ্ড' ক্লিয়াৰেঞ্চেছ GST যিমানবোৰ ইনডাইৰেক্ট টেক্স আছিলে সেইবোৰ ছাবজিউম কৰি দিলে এটা টেক্সৰ ক্ষেত্ৰত এটা ষ্ট্ৰীমলাইন কৰি দিলে ঠিক আছে GST আনিছিলে and the removal of outdated laws have improved India's investment climate so India's investment climate to improve হৈছে instrument of socio-economic governance তো economic governance তো আমি চালোঁ তাত আমি চাৰিটা পালোঁ পিলাৰ fiscal policy public finance
ঠিক আছে তাৰ আণ্ডাৰত তোমাৰ কি কৰিব দেশখনৰ ইনকাম আৰু খৰচ সেইটো তোমাৰ মেনেজমেণ্ট কৰিব গভৰ্ণমেণ্টে মনিটাৰী পলিচি ইনফ্লেশ্যন কণ্ট্ৰল RBI মনিটাৰী পলিচি কমিটি আহে কি ইনফ্লেশ্যনটো কণ্ট্ৰল কৰে ঠিক আছে মাৰ্কেটত তোমাৰ লিকুইডিটি পইচা খেলটো সিহঁতে মেনেজ কৰে পাব্লিক সেক্টৰ এণ্টাৰপ্ৰাইজেছ ডিসইনভেষ্টমেণ্ট প্ৰাইভেটাইজেশ্যন কৰে PSU বিলাক ডিসইনভেষ্টমেণ্ট কৰে যাতে তাত কি হয় ফিস্কেল বাৰ্ডেনটো কমি যায় এফিচিয়েঞ্চি আহে ইজ অফ ডুইং বিজনেছ ৰেগুলেটৰী ৰিফৰ্ম সেইবোৰ কি হয় ইকনমিক গভাৰ্নেন্সৰ পিলাৰ হয় ঠিক আছে ইকনমিক গভাৰ্নেন্সৰ ক্ষেত্ৰতো একাউণ্টেবিলিটি থাকিব লাগিব ট্ৰেন্সপাৰেঞ্চি থাকিব লাগিব ঠিক আছে পাৰ্টিচিপেশ্যন থাকিব লাগিব প্ৰাইভেট প্লেয়াৰবিলাকে পাৰ্টিচিপেট কৰিব লাগিব ৰুল অফ ল মানি চলিব লাগিব ঠিক আছে ইকুইটি থাকিব লাগিব লগতে এফিচিয়েণ্ট হ'ব লাগিব The instrument of socio-economic governance. So socio-economic governance or instrument no ki ase hekira ami sam. ঠিক আছে Instruments of socio-economic governance. Socio-economic governance in India is supported by a combination of legal frameworks, policies, and robust institutional mechanisms. These instruments ensure effective delivery of welfare, promote transparency, and foster inclusive growth. ঠিক আছে তো ইণ্ডিয়াত বৰ্তমান সোশিও ইকনমিক গভাৰ্নেন্সৰ ইনষ্ট্ৰুমেণ্ট কেইটা আমি চাইছোঁ ঠিক আছে তাত আমি কি পাইছোঁ ল এণ্ড পলিচিজ মনৰেগা এটা ল আৰু পলিচি কি আনিছে মনৰেগা আনিছে মহাত্মা গান্ধী নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট জেনেৰেল গ্যাৰাণ্টি এক্ট ঠিক আছে এতিয়া তোমাৰ বাই কৈ আছোঁ মনৰেগা এখন কেতিয়া আহিছিলে 2005 আহিছিলে ইয়াৰবিলাক মনত ৰাখিবা এক্টৰ লগত ঠিক আছে This law guarantees 100 days of wage employment per year to rural household willing to do unskilled manual work. So, যিবিলাক মানুহে unskilled manual work মানে কৰিব কাৰণে বেছি স্কিল নালাগে ঠিক আছে তো মনৰেগা আণ্ডাৰত 100 দিনৰ কাৰণে ৱেজ এমপ্লয়মেণ্টৰ গ্যাৰাণ্টি দিয়া হয় প্ৰতি বছৰে ঠিক আছে আৰু তাত আনস্কিল মেনুৱেল ৱৰ্ক কৰিবলগীয়া হয় মনৰেগা এখনৰ জৰিয়তে পভাৰ্টি ৰিডিউচ কৰিবৰ কাৰণে চেষ্টা কৰিছে ৰুৰেল এৰিয়াত ৱেজেছ টু ইনক্ৰিজ কৰিবৰ কাৰণে চেষ্টা কৰিছে হাজিৰাটো ওমেনক এম্পাৱাৰমেণ্ট কৰিবৰ কাৰণে চেষ্টা কৰিছে ঠিক আছে এণ্ড কণ্ট্ৰিবিউটেড টু ৰুৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড এনভাইৰনমেণ্টেল কনজাৰ্ভেশ্যন ছেকেণ্ড কি ইনষ্ট্ৰুমেণ্ট হৈছে নেশ্যনেল ফুড ছিকিউৰিটি এক্ট দ্য নেশ্যনেল ফুড ছিকিউৰিটি এক্ট কিমান চনত আহিছিলে 2013 চনত আহিছিলে তাৰ আণ্ডাৰতে আমাৰ প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনা আহিছিলে প্ৰতি মাহে 5 কেজিকে চাউল দালি দিয়া হৈছিলে সাবসিডাইজ ৰেটত ফুড গ্ৰেইনছ প্ৰভাইড কৰা হৈছিলে ঠিক আছে যাতে হাংগাৰ ইনডেক্সন যে আমি 105 নম্বৰত আছোঁ ঠিক আছে এইটো যাতে আমি হিডাৰ হাংগাৰ বা বচাব পাৰোঁ মানুহক নিউট্ৰিচনেল ছিকিউৰিটি দিব পাৰোঁ নহয় জানো National Food Security Act aims to provide subsidized food grains to approximately 2/3 of India's population. তো ইণ্ডিয়া বৰ্তমান ৰেচন কাৰ্ড কিমান কোটি মানুহ আছে গম পাইছা নাই 81 crore people ৰেচন কাৰ্ড আছে Ensuring food security and nutritional support to vulnerable groups. NEP 2020 National Education Policy is a transformative policy that overhauls India's education system. It promotes holistic, multidisciplinary education, integration of vocational skill, technology-enabled learning, and flexible curricula. তাৰপিছত আহিব DPT, Direct Benefit Transfer. It is a technology-enabled system that transfers subsidies and welfare payments directly into the beneficiary's bank account. This reduces leakages, curbs corruption, and ensures that government benefits reach the intended recipients efficiently. তো ইণ্ডিয়াত ল আৰু পলিচিৰ ক্ষেত্ৰত আমি কিছুমান সোশিও ইকনমিক গভাৰ্নেন্সৰ ইনষ্ট্ৰুমেণ্ট পঢ়িলোঁ এটা কিছুমান ইনষ্টিটিউচনেল মেকানিজম আছে সোশিও ইকনমিক গভাৰ্নেন্সৰ তো সেইবোৰ সোশিও ইকনমিক গভাৰ্নেন্সৰ লগত জড়িত ইনষ্টিটিউচনবোৰ কি চাওঁ নীতি আয়োগৰ জন্ম কেতিয়া হৈছিলে 2015 চনৰ 1 জানুৱাৰী প্লেনিং কমিশ্যন অঁতৰাই পেলাই নীতি আয়োগ আনিছিলে এজ ইণ্ডিয়াছ প্ৰিমিয়াৰ পলিচি থিংক টেংক The Niti Aayog fosters cooperative federalism by involving states in policy making. It provides strategic and technical advice, monitors implementation, and drives innovation in governance. So, আগতে top to bottom policy আছিলে এটা bottom ৰ পৰা নিব bottom to top policy
প্ৰত্যেক ষ্টেটৰ ৰিকুৱাৰমেণ্ট বেলেগ বেলেগ ঠিক আছে তাৰ ৰিকুৱাৰমেণ্টবোৰ পূৰ কৰিবৰ কাৰণে আহিব নীতি আয়োগ তো নীতি আয়োগে কয় কোঅপাৰেটিভ ফেডাৰেলিজম কম্পিটিটিভ ফেডাৰেলিজম কোঅপাৰেটিভ ফেডাৰেলিজম এইবোৰ নীতি আয়োগৰ ফষ্টাৰ কৰে ঠিক আছে ফাইনেন্স কমিশ্যনৰ এষ্টাব্লিছমেণ্ট কেতিয়া হৈছিলে 1951 হৈছিলে 1950 প্লেনিং কমিশ্যন বনালে তো প্লেনিং কমিশ্যনৰ পলিচি ফৰ্মুলেট কৰিছিলে ঠিক আছে তাৰপিছত কি কৰিলে ফাইনেন্স কমিশ্যন বনালে সেই দেশৰ যিমানবোৰ ৰিচোৰ্চেছ আছে সেইবোৰ এল'কেট কৰিব এতিয়া আমাৰ ৰিচোৰ্চবোৰ লিমিটেড হয় আৰু আমাৰ যিটো ডিমাণ্ড আছে আমাৰ ৰিচোৰ্চেছবিলাকে পূৰ কৰিব পাৰিব লাগিব তাৰ কাৰণে কোনোবা এখন ষ্টেটত যিটো ৰিচোৰ্চ বেছিকৈ পোৱা যায় তাৰ পৰা কোনোবা এখন ষ্টেটত য'ৰ ৰিচোৰ্চটো কমকৈ পোৱা যায় তালৈ লৈ যোৱা হয় ঠিক আছে তো ফাইনেন্স কমিশ্যন বনাইছিলে কনষ্টিটিউশ্যনেল বডি হয় 1951 বৰ্তমান ফাইনেন্স কমিশ্যন 16 নম্বৰখন গঠন কৰিছে আৰু তাৰ চেয়াৰপাৰ্চন আছে অৰবিন্দ পানাগৰিয়া কিন্তু এতিয়াও বৰ্তমান যিখন 15 ফাইনেন্স কমিশ্যন আছিল এন.কে. সিঙৰ নেতৃত্বত সেইখনেই তাৰ ৰেকমেণ্ডেশ্যনবোৰে কৰি আছে চৰকাৰে ফুলফিল কৰি আছে তো ফাইনেন্স কমিশ্যন কনষ্টিটিউশ্যনেল বডি ডেট ৰেকমেণ্ডছ দ্য ডিষ্ট্ৰিবিউশ্যন অফ টেক্স ৰেভিনিউজ বিটুইন দ্য চেণ্ট্ৰেল এণ্ড ষ্টেট গভৰ্ণমেণ্ট তো যিমানখিনি টেক্স পুলটোত যিমানখিনি টেক্স জমা হ'ব চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু ষ্টেট গভৰ্ণমেণ্টৰ মাজত ভগাই দিব ফাইনেন্স কমিশ্যনৰ ভগোৱাটো আছিলে ভাৰ্টিকেল ডিভলিউশ্যন হৰাইজণ্টেল ডিভলিউশ্যন ঠিক আছে চেণ্টাৰ আৰু ষ্টেটৰ মাজত কিমানখিনি ভগাব সেইটো হ'ল ভাৰ্টিকেল ডিভলিউশ্যন আৰু ষ্টেটবিলাকৰ মাজত কোনখন ষ্টেটক কিমানকৈ ভগাব সেইটো হৈছে হৰাইজণ্টেল ডিভলিউশ্যন ইট এনচিয়ৰ্ছ ফিজিকেল ডিভলিউশ্যন এণ্ড বেলেঞ্চড ৰিজনেল ডেভেলপমেণ্ট এটা ফাইনেন্স কমিশ্যন ষ্টেট লেভেলতো আছে ষ্টেট ফাইনেন্স কমিশ্যন এতিয়া যেনেকৈ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া সি সদনৰ পাৰ্লিয়ামেণ্টৰ ইলেকশ্যনটো পাতে লগতে আমাৰ বিধানসভা ইলেকশ্যনটো পাতে কিন্তু পঞ্চায়ত ইলেকশ্যনটো কোনে পাতে ষ্টেট ইলেকশ্যন কমিশ্যনে পাতে ঠিক তেনেদৰে সেই পঞ্চায়তবিলাকক কোনটো পঞ্চায়তক কিমান ফিজিকেল ডিভলিউশ্যন দিব লাগিব কিমানখিনি ফাণ্ড দিব লাগিব সেইটো ডিচাইড কৰিব ষ্টেট ফাইনেন্স কমিশ্যনে ঠিক আছে চেণ্ট্ৰেল লেভেলৰ যিটো ফাইনেন্স কমিশ্যন সি ডাইৰেক্ট পঠিয়াব এখন ষ্টেট ৱাইজ পইচা আৰু ষ্টেটৰ সেই পইচাখিনি পঞ্চায়ত লেভেললৈ কেনেকৈ ভগোৱা হ'ব সেইটো ডিচাইড কৰিব ষ্টেট ফাইনেন্স কমিশ্যনে তাৰপিছত আহিল লোকপাল এণ্ড চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যন লোকপাল এক্টখন আহিছিলে লোকপাল এক্ট কিমান চনত আহিছিলে 2013 আহিছিলে আন্না হাজাৰে যিটো আমাৰ হেৰি গৈছিলে প্ৰটেষ্ট কৰিছিলে ৰাইট এটা এণ্টি কাৰাপশ্যনৰ ৱেভ এটা আনিছিলে তেতিয়াতো আমাৰ আপৰ জন্ম হৈছিলে আম আদমি পাৰ্টি তো লোকপাল আৰু চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যন এইবোৰ হৈছে ছ'চিঅ' ইকনমিক গভাৰ্নেন্সৰ কিছুমান ইনষ্টিটিউশ্যন নীতি আয়োগ হ'ল ফাইনেন্স কমিশ্যন হ'ল লোকপাল আহিলে CVC আহিলে এইবোৰ হ'ল এণ্টি কাৰাপশ্যন ইনষ্টিটিউশ্যন দ্য লোকপাল ইনভেষ্টিগেট কমপ্লেইণ্ট এগেইনষ্ট পাব্লিক ফাংচনাৰীজ তো পাব্লিক যিবোৰ অফিচাৰ আছে ঠিক আছে এক্সিকিউটিভ যিবোৰ আছে পাৰ্মানেণ্টে হওক বা টেম্পৰেৰী এক্সিকিউটিভেই হওক তেওঁলোকৰ এগেইনষ্টত কমপ্লেইন যদি আহে সেইবোৰ ইনভেষ্টিগেশ্যন কৰিব লোকপালে কাৰাপশ্যনৰ কেছবোৰ while the CVC Central Vigilance Commission oversees vigilance administration and integrity in government operation promoting accountability and ethical governance right to information এখন আহিছিলে সেইখনত 2005 আহিছিলে ঠিক আছে and centralized public grievance redress and monitoring system তো RTI empower right to information সেইটো ফাণ্ডামেণ্টেল ৰাইট হয় আৰ্টিকল 19(1)(a) ঠিক আছে বহুতে কৈ ৰাইট টু ইনফৰ্মেশ্যন আৰ্টিকল 21 হয় কিন্তু নহয় সেইটো ৰাইট টু লাইফৰ আণ্ডাৰত নপৰে সেইটো পৰিব ৰাইট টু ইনফৰ্মেশ্যনটো আৰ্টিকল 19(1)(a) ৰাইট টু ফ্ৰীডম অফ এক্সপ্ৰেছন তাৰ আণ্ডাৰত পৰিব ৰাইট টু ফ্ৰীডমৰ আণ্ডাৰত পৰিব RTI empowered citizens to seek information from public authorities fostering transparency. Centralized public grievance redressal and monitoring system is an online platform for citizens to lodge grievances and track their solution. তো কাৰোবাৰ যদি চিটিজেনৰ কিবা কমপ্লেইণ্ট আছে তেওঁলোকে অনলাইন প্লেটফৰ্ম এটা দিছে য'ত তেওঁলোকৰ কমপ্লেইণ্টবোৰ তেওঁলোকে লজ কৰিব পাৰিব আৰু তাৰ ৰিড্ৰেচেল হৈছেনে নাই তাৰ সেইটো সলিউশ্যন আহিছেনে নাই সেইটো ট্ৰেক কৰিব পাৰিব এনচিয়ৰিং ৰেছপন্সিভ গভাৰ্নেন্স এণ্ড পাব্লিক একাউণ্টেবিলিটি ঠিক আছে তো গভৰ্ণমেণ্টৰ যিটো ৰুলিং পাৰ্টি হয় গভৰ্ণমেণ্ট হয় তাক যদি আমি একাউণ্টেবিলিটি নধৰোঁ তেনেহ'লে এখন ৰেছপন্সিবল গভৰ্ণমেণ্ট নহ'ব ঠিক আছে তো ছ'চিঅ' ইকনমিক গভাৰ্নেন্সৰ এইকেইটা আমি পঢ়িলোঁ ইনষ্টিটিউশ্যনেল মেকানিজম নীতি আয়োগ ফাইনেন্স কমিশ্যন লোকপাল CVC RTI ঠিক আছে
এতিয়া ইয়াতে টপিক এটা দি আছে সেইটো হ'ল কম্পিটিশ্যন কমিশ্যন অফ ইণ্ডিয়া নিউজত খুবেই থাকে আৰু তাৰ ওপৰত UPSC 2023 চনত কুৱেশ্যন এটা সুধিছিলে কম্পিটিশ্যন কমিশ্যন অফ ইণ্ডিয়া ৰোল ইন ষ্ট্ৰেংথনিং ইকনমিক গভাৰ্নেন্স তো কম্পিটিশ্যন কমিশ্যন অফ ইণ্ডিয়া তুমি এটা ইকনমিক গভাৰ্নেন্সৰ ইনষ্টিটিউশ্যন বুলি ধৰিব পাৰা কম্পিটিশ্যন কমিশ্যন অফ ইণ্ডিয়া সেইখন একখন কেতিয়া আহিছিলে CCI একখন 2002 আহিছিলে তো কম্পিটিশ্যন কমিশ্যন অফ ইণ্ডিয়া plays a vital role in economic governance by ensuring fair competition and preventing market distortion caused by monopolistic practices. এটা যিবোৰ প্ৰাইভেট প্লেয়াৰ আছে বা পাব্লিক সেক্টৰ আণ্ডাৰটেকিং আছে বা এণ্টাৰপ্ৰাইজেছ আছে তেওঁলোকৰ মাজত কি হ'ব লাগিব কম্পিটিশ্যনটো ফেয়াৰ হ'ব লাগিব এটা কেপিটেলিষ্টৰ সেইটোৱে তাত কম্পিটিশ্যন ফৰ টাক্কাৰ কম্পিটিশ্যন হয় কেপিটেলিষ্ট যিখন মাৰ্কেট আছে তাত যিবোৰ প্লেয়াৰ আছে প্ৰাইভেটে হওক বা পাব্লিক প্লেয়াৰ আছে সিহঁতৰ এইটোৱে হ'ল যে কনজিউমাৰবিলাকক বা কাষ্টমাৰবিলাকক কম দামত ভাল সুবিধা কেনেকৈ দিব পাৰি ঠিক আছে এফৰ্ডেবল হ'ব লাগিব আৰু ভাল ছাৰ্ভিচ কোৱালিটি ছাৰ্ভিচ দিব পাৰিব লাগিব তাতে কিছুমানে কি কয় সেই কম্পিটিশ্যনটোত এডভান্টেজ পাবৰ কাৰণে মনোপলি ক্ৰিয়েট কৰিবৰ কাৰণে চেষ্টা কৰে বেলেগ নালাগে এতিয়া জিঅ' আৰু এয়াৰটেল ঠিক আছে আমাৰ টেলিকম ছেক্টৰতে চাবলৈ গ'লে এতিয়া জিঅ' আহি পেলাই প্ৰথমতে কি কৰিলে ডাটা ফ্ৰী কৰি দিলে ঠিক আছে ৰ'মিং কল ফ্ৰী কৰি দিছিলে তো সিহঁতে এটা মনোপলি এষ্টাব্লিছ কৰিবৰ কাৰণে ট্ৰাই কৰিছিলে আৰু হয় জিঅ' কাষ্টমাৰ এতিয়া বহুত বেছি তো তাৰ লগত সিহঁতে কি কৰিছে সেই টেলিকম ছেক্টৰৰ যিটো মাৰ্কেটটো আছে সেইটো এটা ডমিনেণ্ট প্লেয়াৰ হৈ গৈছে জিঅ' ঠিক আছে তো এতিয়া লাহেকৈ কি কৰিলে প্ৰথমতে ফ্ৰী দিয়া জিঅ' এতিয়া লাহে লাহে দামটো বঢ়াই গৈ আছে প্ৰথমে সিহঁতে নিজৰ কাষ্টমাৰখিনি গোটালে কাষ্টমাৰখিনি গোটোৱাৰ পিছত কি কৰিলে এতিয়া সিহঁতে নিজৰ প্ৰফিটটো বঢ়াবৰ কাৰণে দামটো বঢ়াই গৈ আছে তো এইবোৰ হৈছে মনোপলিষ্টিক প্ৰেক্টিচেছ ঠিক আছে তো কম্পিটিশ্যন কমিশ্যন অফ ইণ্ডিয়া কি কৰিব এনেকুৱা ধৰণৰ মনোপলিষ্টিক প্ৰেক্টিচেছবোৰ কাৰ্ভ কৰিব It fosters transparency, efficiency, and consumer welfare through regulatory oversight and policy advisories. By curbing anti-competitive behavior, the CCI supports a level playing field essential for inclusive and sustainable economic growth. ঠিক আছে এটা ইণ্ডিয়াখন বহুত ডাঙৰ মাৰ্কেট হয় তো সেই মাৰ্কেটখনত যোনকেইটা কোম্পানী যোনখন দেশৰ কোম্পানীয়ে বেছিকৈ ডমিনেট কৰিব পাৰিব সিহঁতৰ প্ৰফিট সিমানে বাঢ়িব ঠিক আছে এইটো এতিয়াৰ পৰা নহয় আগৰ পৰাই এই ব্ৰিটিছে কি কৈছিলে ফ্ৰেঞ্চ ডাটছ ঠিক আছে তেওঁলোকৰ পৰ্তুগীজসকল তেওঁলোকৰ ইউৰোপিয়ান ট্ৰেডাৰ্ছ হয় তো তেওঁলোকে আহি পেলাই ইণ্ডিয়াত ট্ৰেড কৰি আছিলে কিন্তু ব্ৰিটিছে দেখিলে ইণ্ডিয়াৰ মাৰ্কেটটোৰ পৰা আমি কি কৰিব পাৰিম বেছিকৈ প্ৰফিট আৰ্ণ কৰিব পাৰিম সেইকাৰণে সিহঁতে নিজৰ সেই একে ইউৰোপিয়ান ট্ৰেডাৰকেইটাক ইণ্ডিয়াৰ পৰা আঁতৰাই দিলে ইয়াৰ পৰা খেদি পঠিয়ালে পৰ্তুগীজক খেদিলে ডাটছক খেদিলে ঠিক আছে ফ্ৰেঞ্চক খেদিলে যুদ্ধত হৰুৱাই পেলাই সিহঁতে এবাৰ খেদিলে আৰু ব্ৰিটিছে ইণ্ডিয়াত পুৰা মনোপলি এষ্টাব্লিছ কৰি ল'লে আৰু ইণ্ডিয়াৰ পৰা যিমান প্ৰফিট চব ইষ্ট ইণ্ডিয়া কোম্পানীয়ে খাই আছিলে ৰাইট তো ইণ্ডিয়াখন বহুত ডাঙৰ মাৰ্কেট হয় তো তাত মানে কি হয় সেই ধৰণৰ মনোপলিষ্টিক প্ৰেক্টিছ কৰা মানে টেণ্ডেঞ্চিটো বেছিকৈ থাকে তো সেইটো কাৰ্ভ কৰিবৰ কাৰণে কম্পিটিশ্যন কমিশ্যন অফ ইণ্ডিয়া 2002ত এষ্টাব্লিছ কৰা হৈছিলে এতিয়া ইনো কি কৰে মাৰ্কেট ষ্টাডিজ দ্য CCI কণ্ডাক্ট ষ্টাডিজ টু এছেছ মাৰ্কেট কণ্ডিশ্যনছ এণ্ড ডিজাইন ৰেগুলেশ্যন একৰ্ডিংলি Example, it examined India's e-commerce sector to identify competition concern. E-commerce sector, Flipkart আছে, Amazon আছে, তো তাতো তোমাক কি হয় কম্পিটিশ্যনটো ফেয়াৰ হ'ব লাগিব ন তো তাত কি কৰে তেওঁলোকে ই-কমাৰ্চ ছেক্টৰলৈকে তেওঁলোকে ৰেগুলেট কৰে কেপাচিটি বিল্ডিং কম্পিটিশ্যন কমিশ্যন অফ ইণ্ডিয়া কোলাবৰেট উইথ গ্ল'বেল কম্পিটিশ্যন বডিজ টু ইনহেন্স এক্সপাৰ্টিজ এক্সাম্পল ইট পাৰ্টনাৰ্ছ উইথ দ্য US ফেডাৰেল ট্ৰেড কমিশ্যন ফৰ ট্ৰেইনিং ৱৰ্কশ্বপ তো এতিয়া গ্ল'বেলাইজেশ্যন হৈ গৈছে গতিকে গ্ল'বেল লেভেলৰ যিখিনি টেকন'লজি আছে আমি লৈছোঁ ঠিক আছে তেওঁলোকৰ যিবোৰ বেষ্ট প্ৰেক্টিচেছ আছে আমি লৈছোঁ তো আমেৰিকাৰ যিটো ফেডাৰেল ট্ৰেড কমিশ্যন আছে তাৰ লগত আমাৰ কম্পিটিশ্যন কমিশ্যন অফ ইণ্ডিয়াই কলাবৰেট কৰিছে ঠিক আছে যাতে আমাৰ কেপাচিটি বিল্ডিং কৰিব পাৰি কনজিউমাৰ ৱেলফেয়াৰ CCI টেক্স একশ্যন এগেইনষ্ট আনফেয়াৰ প্ৰেক্টিচেছ টু প্ৰটেক্ট কনজিউমাৰ তো কনজিউমাৰ ইণ্টাৰেষ্টটো প্ৰটেক্ট কৰিব লাগিব ঠিক আছে এতিয়া যেনে জিঅ' মনোপলি হৈ যায় আমি এতিয়া চবেই জিঅ' চিম লৈ পেলাই থৈ দিছোঁ ঠিক আছে বাকী বোলে টেলিকম ছেক্টৰত একো এয়াৰটেল ডেড বাকী যিমানকেইটা আছিলে আইডিয়া ভোডাফোন চব ডেড হৈ গ'ল অনলি জিঅ' ল'ব লাগিব তো জিঅ' যিমান দাম বঢ়াব আমি তথাপিও পাৰ্চেছ কৰিব লাগিব ঠিক আছে এতিয়া এয়াৰটেল তাৰ এটা ৰাইভেলৰি হয় তো সিহঁতৰ মাজত ৰাইভেলিটো হোৱাৰ কাৰণে সিহঁতৰ এইটোৱে
যে কম দামত এটা বেছি দাম হ'লেতো মানুহে ৰিচাৰ্জে নকৰিব, ঠিক আছে, সেইখন চিম বায়ে নকৰিব। তো সিহঁতে এফৰ্ডেবলো কৰি ৰাখিব লাগিব আৰু ছাৰ্ভিচো ভাল দিব লাগিব। তো 5G কোনে আনিব, ঠিক আছে, 4G যিটো ৱাৰ চলিলে তাৰপিছত 5G ৱাৰ চলিছে, 5G কোনে প্ৰথমতে আনিব পাৰে, ঠিক আছে, ইণ্ট্ৰডিউচ কৰি আনি আছে। ৱাইফাই আনিলে, তেতিয়া লাইফাই আনিবৰ কাৰণে ৱাৰ চলি আছে, ঠিক আছে। তো সিহঁতৰ মাজত যিখিনি কোম্পানী আছে সিহঁতৰ মাজত যেতিয়া এনেকুৱা ধৰণৰ কম্পিটিশ্যন চলিব, এটা ফেয়াৰ কম্পিটিশ্যন চলিব, তাৰ কিন্তু লাভালাভটো কাষ্টমাৰে লাভ কৰিব, ঠিক আছে। তো কনজিউমাৰবিলাকৰ ইণ্টাৰেষ্টটো প্ৰটেক্ট কৰিবৰ কাৰণেও CCI একশ্যন লয়। এক্সাম্পল, ইট পেনেলাইজ চিমেণ্ট কোম্পানীজ ফৰ কাৰ্টেলাইজেশ্যন ডেট লেড টু ইনফ্লেটেড প্ৰাইচ। তো এতিয়া কি হয়, কেতিয়াবা কি হয় মানে গম পাইছে যে মাৰ্কেটত ছাপ্লাইটো লাহে লাহে কমিছে। তো কিছুমান দোকানী বুলি ধৰিলোঁ, দোকানীবিলাক কি কয়, বস্তুখিনি উলিয়াই নিদিয়ে, তেওঁলোকে জাষ্ট হোল্ডিং কৰি পেলাই থৈ দিব বস্তুটো। যেতিয়া মাৰ্কেটৰ একদম বস্তু খতম শেষ হৈ গ'ল আৰু ছাপ্লাই নাই, তেতিয়া বস্তুখিনি উলিয়াই দিয়ে। আৰু যিহেতু সেইখিনি ষ্টক কৰি ৰাখে, ঠিক আছে, তো তেওঁলোকে সেই বস্তুখিনিৰ মূল্যটো বঢ়াই দিয়ে। ইনফ্লেশ্যন, এটা তেওঁলোকে আৰ্টিফিচিয়েল ইনফ্লেশ্যন ক্ৰিয়েট কৰে। তো মাৰ্কেটত তেওঁলোকে ছাপ্লাইটো দিয়া নাই, হোল্ড কৰি ৰাখিছে। তাৰপিছত তেওঁলোকে যেতিয়া মাৰ্কেটৰ ছাপ্লাইটো বন্ধ হৈ যাব, সেই বস্তুখিনি উলিয়াই দিব আৰু মানুহে এতিয়া বস্তুটো লাগিবই, ডিমাণ্ডটো এটা আছেই, গতিকে তাৰ 10 টকা কেজি বস্তুটো 100 টকা দি হ'লেও কিনিব, ঠিক আছে। তো এটা আৰ্টিফিচিয়েল ইনফ্লেশ্যন তাত ক্ৰিয়েট কৰা দেখিবলৈ পোৱা যায়। তো সেইবিলাকৰ এগেইনষ্টতো কম্পিটিশ্যন কমিশ্যন অফ ইণ্ডিয়াই একশ্যন লয়, যাতে কনজিউমাৰৰ ইণ্টাৰেষ্টটো প্ৰটেক্ট কৰিব পাৰে। ডিস্পিউট ৰিজলিউশ্যন, দ্য CCI ইণ্টাৰভিনছ ইন বিজনেছ ডিস্পিউট to ensure fair competition. Example, it resolved conflict related to film release and unfair cinema hall practices. তো চিনেমা হলৰ পৰ্যন্তলৈকে পাই গৈছিলে। সেইটোতো এটা মাৰ্কেট, চিনেমা হলৰ যিটো মাৰ্কেটটো আছে, বলিউডৰ যিটো মাৰ্কেটটো আছে, তো তাতো তেওঁলোকে ফেয়াৰ কম্পিটিশ্যন হোৱাটো বিচাৰিছিলে, ঠিক আছে। কলাবৰেশ্যন উইথ আদাৰ এজেঞ্চিজ, CCI পাৰ্টনাৰ উইথ গ্ল'বেল ইনষ্টিটিউশ্যন, আমি পালোঁ আমেৰিকাৰ ফেডাৰেল ট্ৰেড কমিশ্যনৰ লগত কলাবৰেট কৰিছে আৰু বাকীবোৰ গ্ল'বেল ইনষ্টিটিউশ্যনক কলাবৰেট কৰিছে, যাতে তেওঁলোকে এণ্টি কম্পিটিটিভ যিবোৰ প্ৰেক্টিছ আছে, ঠিক আছে, সেইবোৰ কাৰ্ভ কৰিব পাৰে। এক্সাম্পল, ইট কলাবৰেট উইথ ইউৰোপিয়ান কমিশ্যন টু শ্বেয়াৰ বেষ্ট প্ৰেক্টিচেছ। তো গ্ল'বেলাইজেশ্যনৰ সেইটোৱে লাভ, বাকীবোৰ দেশৰ যিবোৰ বেষ্ট প্ৰেক্টিছ আছে আমি সেইবোৰ ল'ব পাৰোঁ, ঠিক আছে। যেনেকৈ আমাৰ কনষ্টিটিউশ্যনখন বনাইছিলে, বাকীবোৰ দেশে কনষ্টিটিউশ্যন বনালে, তাৰ বেষ্ট প্ৰেক্টিছবোৰ লৈ আনিছে, আমি সেইবোৰ এডপ্ট কৰি লৈছোঁ। এতিয়া ছ'চিঅ' ইকনমিক গভাৰ্নেন্সৰ ক্ষেত্ৰত কিছুমান কনষ্টিটিউশ্যনেল প্ৰভিজন আছে, তো সেইবোৰ আমি যে চাব লাগিব। আৰ্টিকল কেইটামান আছে, ঠিক আছে, সেইবোৰ চাওঁ। দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন এম্বেডছ ছ'চিঅ' ইকনমিক গভাৰ্নেন্স প্ৰাইমেৰিলি থ্ৰু দ্য ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি। DPSP কোনখন কাণ্ট্ৰিৰ কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছিলে? আয়াৰলেণ্ডৰ পৰা লোৱা হৈছিলে। আইৰিছ কনষ্টিটিউশ্যন, DPSP, আৰ্টিকল 36 to 51। পাৰ্ট কোনটোত আছে? পাৰ্ট 4ত আছে, পাৰ্ট 4 অফ কনষ্টিটিউশ্যন। তো ছ'চিঅ' ইকনমিক গভাৰ্নেন্সৰ কাৰণে কিছুমান আৰ্টিকল দিয়া আছে, সেইখিনি চাওঁ। আৰ্টিকল 38ত কি কৈছে? প্ৰমোশ্যন অফ ৱেলফেয়াৰ অফ দ্য পিপল বাই ছিকিউৰিং এ জাষ্ট ছ'চিয়েল অৰ্ডাৰ এণ্ড মিনিমাইজিং ইনইকুৱেলিটিজ। তো এখন ৱেলফেয়াৰ ষ্টেট, আমাৰ ইণ্ডিয়াখন কি হয়? ৱেলফেয়াৰ কাণ্ট্ৰি হয়, গতিকে তাত আমি এটা ছ'চিয়েল অৰ্ডাৰ এটা বনাব লাগিব, যাতে ছ'চাইটিত সকলোবোৰ কমিউনিটিৰ মানুহে ছেম ৰেচপেক্ট পাবলৈ সক্ষম হয়, ঠিক আছে। তেওঁলোকৰ মাজত যিটো ইনইকুৱেলিটি আছে, ছ'চিয়েল ইনইকুৱেলিটি হ'ব পাৰে বা ইকনমিক ইনইকুৱেলিটি হ'ব পাৰে, দুইটা মিনিমাইজ কৰিব লাগিব, তেতিয়াহে ৱেলফেয়াৰ আহিব। আৰ্টিকল 38ত লিখা আছে। আৰ্টিকল 39, ছিকিউৰ এডিকুৱেট মিলছ অফ লিভলিহুড, ইকুইটেবল ডিষ্ট্ৰিবিউশ্যন অফ ৰিচোৰ্চেছ, এইকেইটা হেৰি হয় 39ৰ আণ্ডাৰতে চাব আৰ্টিকল লিখা আছিলে। 39A, 39B, 39C, 39D, 39E। তো 39A লিখা আছিলে যে এটা আমি কি কৰিম? এডিকুৱেট মিনছ অফ লিভলিহুড দিব লাগিব। 39B লিখা আছিলে যিখিনি ৰিচোৰ্চেছ আছে সেইখিনি ইকুইটেবল ডিষ্ট্ৰিবিউশ্যন কৰিব লাগিব। 39Cত লিখা আছিলে যে ৱেলথটো যে কনচেনট্ৰেশ্যন হৈ থাকে সেইটো প্ৰিভেনশ্যন কৰিব লাগিব। যেনেকৈ এটা সময়ত জমিনদাৰবিলাকে বহুত হাজাৰ বিঘা মাটি নিজৰ হাতত থৈ দিছিলে, ৰাইট। তাৰপিছত আমাৰ কি হ'ল? এতিয়া ফাৰ্মাৰবিলাকেতো খেতি কৰিবৰ কাৰণে মাটি লাগিব, তো তাৰ কাৰণে আমাৰ ভূদান মুভমেণ্ট আৰম্ভ হৈছিলে, বিনুৱাভাৱে ভূদান মুভমেণ্ট। তাৰ লগতে আমাৰ কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট হৈছিলে। কনষ্টিটিউশ্যনৰ প্ৰথম এমেণ্ডমেণ্টটো সেইটোৱে আছিলে, 1951ত হৈছিলে। 9th শিডিউলটো তাত এণ্টাৰ কৰা হৈছিলে। 9th শিডিউল লেণ্ড ৰিফৰ্ম কৰা হৈছিলে। যিবোৰ জমিনদাৰ আছিলে তেওঁলোকক কেপ লগাই দিছিলে যে 40 বিঘাতকৈ ওপৰ মাটি তেওঁলোকে ৰাখিব নোৱাৰে, অনলি 40 বিঘা মাটি ৰাখিব পাৰিব।
বাকীখিনি তেওঁলোকে চৰকাৰক দি দিব লাগিব ঠিক আছে তো এইটো কি কৈছিলে ৱেল্থটো কনচেন্ট্ৰেশ্যন হোৱাৰ পৰা মানা কৰিছিলে ইকুৱেল পে ফৰ ইকুৱেল ৱৰ্ক 39 ডিত লিখা আছে সমান কামৰ বাবে সমান মজদুৰি দিব লাগিব এটা মতা মাইকী একেলগে কাম কৰে কিন্তু মাইকীজনী অকণ আণ্ডাৰমাইন কৰে এই মাইকী মানুহ কিনো কাম কৰিব মতা মানুহটো বেছি কাম কৰে গতিকে তাক দৰমহা বেছিকৈ দিয়া যাব ঠিক আছে আৰু মাইকীজনী কাম কৰিছে সমান 9 to 5 জব কৰে কিন্তু মাইকীজনীক 10,000 দিব মতাটো 15,000 দিব তো ইকুৱেল পে নাথাকে তাত মাইকীজনী কামটো কি কৰে আণ্ডাৰমাইন কৰে তো সেইকাৰণে ইকুৱেল পে ফৰ ইকুৱেল ৱৰ্কৰ প্ৰভিজনটো আমাৰ দিয়া হৈ আছে আৰ্টিকল 39D তাৰপিছত এইবোৰ আৰ্টিকল 39E তাত আমাৰ যিবোৰ চিলড্ৰেন আছে তেওঁলোকক প্ৰটেকশ্যনৰ কাৰণে কাম কৰিব লাগিব ঠিক আছে তেওঁলোকক লেবাৰ যিবোৰ চাইল্ড লেবাৰ আছে সেইটো কাৰ্ভ কৰিব লাগিব আৰু আমাৰ লিখাই আছে যে 6 পৰা 14 বছৰ বয়সৰ যিখিনি ল'ৰা ছোৱালী আছে তেওঁলোকক ফ্ৰী আৰু কম্পালচৰি এডুকেশ্যন দিব লাগিব ৰাইট টু এডুকেশ্যন আৰ্টিকল 21A তো তাৰ আণ্ডাৰত কি কৰিব লাগিব তুমি 6 পৰা 14 বছৰ বয়সৰ যিখিনি ল'ৰা ছোৱালী আছে তেওঁলোকক পঢ়া শুনাৰ সুবিধা দিব লাগিব তো আজিকালি চাইল্ড লেবাৰ দেখিবলৈ পোৱা যায় বেলেগৰ পৰা আনি ঘৰত কাম কৰাই থাকে কিন্তু কি কৰিব লাগিব তেওঁলোকে সেই কাম কৰিবলৈ অনা ল'ৰা ছোৱালীখিনিকো পঢ়া শুনাৰ সুবিধা দিব লাগিব এয়া তেওঁলোকৰ কিবা ইকনমিক নেচেচিটি থাকিব পাৰে গতিকে নিজৰ ঘৰেই বেলেগৰ ঘৰত কাম কৰিবলৈ যাব পাৰে কিন্তু তেওঁলোকক কিন্তু পঢ়া শুনাৰ সুবিধাখিনি দিব লাগিব ঠিক আছে আৰু 14 বছৰ ওপৰৰ যিখিনি ল'ৰা ছোৱালী আছে তেওঁলোকক কামত লগাব পাৰে কিন্তু তেওঁলোকক কোনো ধৰণৰ হাজাৰডাছ কণ্ডিশ্যনত কাম কৰিবলৈ দিয়া নহ'ব তেওঁলোকৰ যিটো কাম কৰিব দিয়ে এটা হেল্থি এনভাইৰমেণ্টত কাম কৰিবলৈ দিব লাগিব ঠিক আছে তে ৱৰ্কাৰবিলাকৰ প্ৰটেকশ্যনৰ কথা আছে যিবিলাকে মেন হোল ক্লিনিং কৰে তেওঁলোকে ডেইলি যিবিলাক নলা নৰ্দমা চাফা কৰে ঠিক আছে মেনুৱেল স্কেভেঞ্জাৰ্ছ তো সেইবিলাকৰ কি হয় পলিউশ্যনৰ ইনফেকশ্যন হোৱা দেখিবলৈ পোৱা যায় নলা নৰ্দমা চাফা কৰি থাকে ভালকৈ শ্বুট নাই প্ৰটেক্টিভ শ্বুট নাথাকে তেওঁলোকৰ ঠিক আছে তো তেওঁলোকৰ ইণ্টাৰেষ্টটো প্ৰটেক্ট কৰিবৰ কাৰণে আৰ্টিকল 39 প্ৰভিজন দিয়া হৈ আছে তাৰপিছত আৰ্টিকল 39A সেইটো কি কৰিছিলে কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট কৰি সোমোৱাইছিলে তাত তোমাৰ ইকুৱেল জাষ্টিছ প্ৰমোশ্যন অফ ইকুৱেল জাষ্টিছ এণ্ড ফ্ৰী লিগেল এইড যিবোৰ দুখীয়া মানুহ আছে যিবোৰে উকিলক দামী দামী উকিলবোৰ এতিয়া বহুত পইচা লাগে ঠিক আছে বহুত পইচা তেওঁলোকে বিচাৰে তো সেই দুখীয়া মানুহবোৰে ক'ত ইমান পইচা পাব গতিকে তেওঁলোকে যাতে লিগেল বেটেলটো তেওঁলোকে নিজৰ অপিনিয়নটো ৰাখিব পাৰে ঠিক আছে তো তেওঁলোকক ফ্ৰী লিগেল এইড দিয়া হয় মানে চৰকাৰৰ ফালৰ পৰা উকিল এজন দি দিয়া হয় তাৰে তেওঁলোকে সমাজত জাষ্টিছ পাবলৈ সক্ষম হয় সেইটো হৈছে আৰ্টিকল 39A তাৰপিছত আৰ্টিকল 41ত তোমাৰ ৰাইট টু ৱৰ্ক এডুকেশ্যন এণ্ড পাব্লিক এছিষ্টেঞ্চ তাৰ কথা কৈছে ঠিক আছে ৰাইট টু ৱৰ্ক কাম কৰা এতিয়া চৰকাৰেনো কি দৰকাৰ ইমান জব ক্ৰিয়েশ্যন কৰিবৰ কাৰণে চৰকাৰৰ পৰা যে ইমান প্ৰেছাৰ দি থাকে যে চৰকাৰে কিয় জব ক্ৰিয়েট কৰা নাই তো সেইটো কিহৰ কাৰণে কৈছে কাৰণ আমাৰ আৰ্টিকল 41ত লিখা আছে ৰাইট টু ৱৰ্ক আমাৰ কাম কৰাৰ অধিকাৰ আছে কাম কৰিবৰ কাৰণে সিহঁতে জবটো ক্ৰিয়েট কৰিব লাগিব ঠিক আছে ৰাইট টু এডুকেশ্যন পাব্লিক এছিষ্টেঞ্চ দিব লাগিব যদি আনএমপ্লয়মেণ্ট হৈ আছে এতিয়া আমাৰ হেৰি আহিছে সেইকাৰণে যিবোৰ আনএমপ্লয়মেণ্ট ইউথ আছে ক্ৰাইটেৰিয়াটো আছিলে 28 yearsৰ পৰা আৰম্ভ কৰি 40 years তো যিবিলাক ইউথ এতিয়ালৈকে আনএমপ্লয়মেণ্ট হৈ আছে আনএমপ্লয়ড হৈ আছে 28 এজৰ পৰা আৰম্ভ কৰি 40 এজলৈকে তেওঁলোকক কি হ'ব চৰকাৰৰ ফালৰ পৰা ফাইনেন্সিয়েল এইড দিয়া হ'ব এছিষ্টেণ্ট দিয়া হ'ব যাতে তেওঁলোকে কি কৰিব পাৰে নতুনকৈ ষ্টাৰ্টআপ ষ্টাৰ্ট কৰিব পাৰে বিজনেছ ষ্টাৰ্ট কৰিব পাৰে ঠিক আছে যিবোৰ টেকনিকেল ডিগ্ৰী আছে বিটেকে হওক বা মেডিকেল ডিগ্ৰীয়ে হওক তেওঁলোকক 5 লাখকৈ দিয়া হ'ব ঠিক আছে আৰু যিখিনি নন টেকনিকেল ডিগ্ৰী আছে BA MA PhD ৰাইট তো তেওঁলোকক 2 লাখকৈ দিয়া হ'ব তো এইখিনি চৰকাৰৰ ফালৰ পৰা ফাইনেন্সিয়েল এছিষ্টেণ্ট দিছে যাতে তেওঁলোকে নিজৰ এটা ষ্টাৰ্টআপ খুলিব পাৰে বিজনেছ খুলিব পাৰে ঠিক আছে এটা লিভলিহুড তেওঁলোকে ল'ব পাৰে তো সেই বিষয়ে লিখা আছে আৰ্টিকল 41ত আৰ্টিকল 42 তাতকে লিখা আছে জাষ্ট এণ্ড হিউমেন কণ্ডিশ্যনছ অফ ৱৰ্ক এণ্ড মেটাৰ্নিটি ৰিলিফ এটা পেইড মেটাৰ্নিটি লিভৰ কনচেপ্টটো আনিছে ৰাইট মেটাৰ্নিটি বেনিফিট একখন আহিছিলে 2017ত তাত কি কৈছিলে 6 মান্থলৈকে যেতিয়া ডেলিভাৰী হোৱাৰ পিছত বেবিটো কেয়াৰ ল'ব লাগিব ৰাইট তো বেবিটো কেয়াৰ ল'বৰ কাৰণে যিখিনি ৱৰ্কিং পাৰ্চন আছিলে কাম কৰা মহিলা আছিলে তেওঁলোকক কি কৈছিলে পেইড মেটাৰ্নিটি লিভৰ ব্যৱস্থা কৰি দিছে তেওঁলোকে 6 মান্থলৈকে পেইড লিভ ল'ব পাৰে ঠিক আছে
সেই সময়ছোৱাত নিজৰ বেবিটোক কেয়াৰো ল'ব পাৰিব কেয়াৰ ল'বৰ কাৰণে যিখিনি পইচা পাতি লাগে সেইখিনি চৰকাৰে দিও থাকিব তাৰপিছত দিব আৰ্টিকল 43 কৈছে লিভিং ৱেজ এণ্ড ডিচেণ্ট ষ্টেণ্ডাৰ্ড অফ লাইফ ফৰ অল ৱৰ্কাৰ্ছ তো এটা মিনিমাম ষ্টেণ্ডাৰ্ড থাকিব লাগিব লিভিং ষ্টেণ্ডাৰ্ড মিনিমাম এটা মেইনটেইন কৰিব পাৰিব লাগিব সেই পৰিমাণে তেওঁলোকক দৰমহাটো বা হাজিৰাটো দিব লাগিব নহ'লে তেওঁলোকৰ এক্সপ্লইটেশ্যন হৈ যাব তাৰপিছত আহিব আৰ্টিকল 43A পাৰ্টিচিপেশ্যন অফ ৱৰ্কাৰ ইন মেনেজমেণ্ট অফ ইণ্ডাষ্ট্ৰিজ তো ৱৰ্কাৰবিলাকক ইণ্ডাষ্ট্ৰি মেনেজমেণ্ট কৰিবৰ কাৰণে পাৰ্টিচিপেট কৰিবৰ কাৰণে এনকাৰেজ কৰিব লাগিব আৰ্টিকল 47 ৰেইজিং দ্য লেভেল অফ নিউট্ৰিশ্যন ষ্টেণ্ডাৰ্ড অফ লিভিং এণ্ড ইম্প্ৰুভমেণ্ট অফ পাব্লিক হেল্থ তো নিউট্ৰিশ্যন যদি ভালকৈ খাবলৈ নাপায় হিডেন হাংগাৰ হয় মই পুষ্টিহীনতাত ভোগে তেনেহ'লে কি হ'ব বেমাৰে দেখা দিব গতিকে নিউট্ৰিশ্যনৰ লগত হেল্থটো ডাইৰেক্ট ৰিলেটেড হৈ আছে গতিকে নিউট্ৰিশ্যনেল ছিকিউৰিটি দিব লাগিব ঠিক আছে বাচ্চাটো পেটত হোৱাৰ পৰাই প্ৰেগনেণ্ট অৱস্থাৰ পৰাই মাকেও ভালকৈ খানা খাব লাগিব যাতে বাচ্চাটোৱে সেই নিউট্ৰিশ্যনখিনি লাভ কৰে ঠিক আছে তেতিয়া এটা হেল্থি বেবি জন্ম হ'ব ইনষ্টিটিউচনেল ডেলিভাৰী দিব লাগিব হস্পিটেলত জন্ম দিব লাগিব যাতে প্ৰপাৰ কেয়াৰ পায় প্ৰি নেটেল পষ্ট নেটেল যিটো কেয়াৰ হয় সেইটো যাতে প্ৰপাৰ ধৰণে পায় তাৰ কাৰণে ইনষ্টিটিউচন ডেলিভাৰী দিয়াটো জৰুৰী সেই ইনষ্টিটিউচন ডেলিভাৰী দিয়াৰ পৰাই ইনফেণ্ট মৰ্টেলিটি ৰেট মেটাৰ্নেল মৰ্টেলিটি ৰেট যথেষ্ট কম হোৱা দেখিবলৈ পোৱা গৈছে ঠিক আছে গতিকে বেবিটো জন্ম হোৱাৰ পিছতো প্ৰায় 6 মাহলৈকে মাকৰ গাখীৰ খাবলৈ দিয়ে ঠিক আছে তাৰপিছত লাহেকৈ বাকীবোৰ বস্তু খোৱা ষ্টাৰ্ট কৰে তো তেওঁলোকক প্ৰপাৰ নিউট্ৰিশ্যন দিব লাগিব তেতিয়া সেই বেবিটো কি হ'ব এটা ভালকৈ তাৰ নিউট্ৰিশ্যনেল ছিকিউৰিটি দিয়া হ'ব তেতিয়াহে তাৰ ব্ৰেইনটো ভালকৈ ডেভেলপমেণ্ট হ'ব ফিজিকেল ডেভেলপমেণ্ট হ'ব মেণ্টেল ডেভেলপমেণ্ট হ'ব ৰাইট এজন হেল্থি বডি এটা লৈ তেওঁলোকে থাকিব পাৰিব আজিৰ শিশু কাইলৈ দেশৰ নাগৰিক তো আজিৰ যিখিনি চাইল্ড আছে তেওঁলোকক যদি প্ৰপাৰ নিউট্ৰিশ্যন দিয়া নহয় ঠিক আছে এতিয়া আজিকালি ষ্টাণ্টিং হোৱা দেখিবলৈ পোৱা যায় আমি পঢ়িছোঁ নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে ষ্টাণ্টিং বয়স অনুপাতে হাইটটো নাবাঢ়ে ঠিক আছে আণ্ডাৰ ৱেইট বয়স অনুপাতে হাইটটো বাঢ়িব কিন্তু ওজনটো নাবাঢ়ে তো সেইবোৰ প্ৰব্লেম দেখিবলৈ পোৱা গৈছে কিহৰ কাৰণে নিউট্ৰিশ্যনেল ছিকিউৰিটি নাই ভালকৈ খাবলৈ পোৱা নাই তো আমাৰ যিটো ৱৰ্ক ফ'ৰ্চ হ'ব হেল্থি ৱৰ্ক ফ'ৰ্চ নহ'ব ঠিক আছে তো সেই ৱৰ্ক ফ'ৰ্চটো যদি হেল্থি নহয় তাৰ প্ৰডাক্টিভিটি কেনেকৈ বাঢ়িব তো আমাৰ ৱৰ্ক ফ'ৰ্চটো এলেহুৱা হ'ব ঠিক আছে প্ৰডাক্টিভিটি নাবাঢ়িব ইকনমি বুষ্ট কেনেকৈ হ'ব ইণ্ডিয়া যে কৈ আছে থাৰ্ড লাৰ্জেষ্ট ৱৰ্ল্ড ইকনমি হ'ব কেনেকৈ হ'ব 2047লৈ যিটো আমাৰ টাৰ্গেট আছে বিকশিত ভাৰত সেইটো কেনেকৈ এটেইন কৰিব তাৰ কাৰণে কি কৰিব লাগিব এটা হেল্থি ৱৰ্ক ফ'ৰ্চ ক্ৰিয়েট কৰি ল'ব লাগিব তাৰ কাৰণে পোনপ্ৰথমে নিউট্ৰিশ্যনেল ছিকিউৰিটি দিব লাগিব তাৰপিছত এডুকেশ্যন দিব লাগিব ঠিক আছে খাবলৈ পোৱা নাই সি কি পঢ়ি থাকিব আৰু পঢ়িলেও তাক কম মনত ৰাখিব আৰ্টিকল 244 ফিফ্থ শিডিউল এম্পাৱাৰ দ্য গভৰ্ণৰ টু ৰেগুলেট এডমিনিষ্ট্ৰেশ্যন এণ্ড কণ্ট্ৰল অফ শিডিউল এণ্ড ট্ৰাইবেল এৰিয়াছ তো আৰ্টিকল 244 শিডিউল আৰু ট্ৰাইবেল এৰিয়াৰ লগত জড়িত আৰ্টিকল 244B 244A 244A কি লিখা আছে BTAD কথা লিখা আছে বড়োলেণ্ড টেৰিটৰিয়েল অট'নমাছ ডিষ্ট্ৰিক্ট এটা নামটো চেঞ্জ কৰিলে এতিয়া BTR কৰিলে বড়ো একট 2020 হৈছিলে বড়োলেণ্ড টেৰিটৰিয়েল ৰিজিয়ন কোনে চম্ভালে BTC বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল ঠিক আছে তো সেইবোৰ ক'ত মেনশ্যন আছে আৰ্টিকল 244 মেনশ্যন আছে তো শিডিউল আৰু ট্ৰাইবেল এৰিয়া এডমিনিষ্ট্ৰেশ্যন কেনেকৈ কৰিব কণ্ট্ৰল কেনেকৈ কৰিব সেইবোৰ লিখা আছে ফিফ্থ শিডিউল আৰু আৰ্টিকল 244ত ফ'কাছিং অন দ্য socio-economic development of marginalized communities আৰ্টিকল 31C 25 এমেণ্ডমেণ্টত সোমোৱা আছিলে It provides that laws made to implement certain socio-economic principles, those in Article 39B and 39C, Article 39B আৰু C implement কৰিবৰ কাৰণে তোমাৰ যদি কিবা ফাণ্ডামেণ্টেল ৰাইট ভায়োলেট হয় তেনেহ'লে তুমি এইটো কোৰ্টৰ আগত চেলেঞ্জ কৰিব নোৱাৰা এতিয়া ফাণ্ডামেণ্টেল ৰাইট যেতিয়া আমাৰ ভংগ হ'ব ভায়োলেট হ'ব তেতিয়া আমি কোৰ্টত পেটিশ্যন দিব পাৰোঁ ৰাইট সেইটো সুপ্ৰিম কোৰ্টে কোনটো আৰ্টিকলৰ আণ্ডাৰত চাব আৰ্টিকল 32 কনষ্টিটিউশ্যনেল ৰেমেডিজ ৰিট পেটিশ্যন কেইটা পাইছিলোঁ মেণ্ডামাছ হেভিয়াছ কৰ্পাছ চাৰ্টিঅৰেৰি প্ৰহিবিশ্যন কিউ ৱাৰেণ্টটো সেইবোৰ আমি ৰিট পেটিশ্যন পাইছিলোঁ আৰ্টিকল 32 কনষ্টিটিউশ্যনেল ৰেমেডিজ তো ফাণ্ডামেণ্টেল ৰাইটবোৰ যদি ভংগ হয় তো সুপ্ৰিম কোৰ্টে আৰ্টিকল 32 আণ্ডাৰত এক্সক্লুচিভলি চাব কিন্তু ফাণ্ডামেণ্টেল ৰাইটৰ লগতে যদি বাকীবোৰ হিউমেন ৰাইট বা চিভিল ৰাইট ভংগ হয় তেতিয়া হাইকোৰ্ট আহিব হাইকোৰ্টৰ আৰ্টিকল কিমান কোনটো আৰ্টিকলৰ আণ্ডাৰত চাব আৰ্টিকল 226
তো ফাণ্ডামেণ্টেল ৰাইটৰ কাৰণে এক্সক্লুচিভলি আছে সুপ্ৰিম কোৰ্ট আণ্ডাৰ আৰ্টিকল 32 ফাণ্ডামেণ্টেল ৰাইটৰ লগতে হিউমেন ৰাইটছে হওক চিভিল ৰাইটছে হওক সেইবোৰ যদি ভায়োলেট হয় তেতিয়া আহি যাব হাই কোৰ্ট আণ্ডাৰ আৰ্টিকল 226 এতিয়া ফাণ্ডামেণ্টেল ৰাইট হওক সেইটো যদি ভংগ হয় তে আমি কোৰ্টত চেলেঞ্জ কৰিব পাৰোঁ যিবোৰ এক্টে আনে বা প্ৰভিজনে আনে কিন্তু ইয়াত কৈছে আৰ্টিকল 39 বি আৰু চি ইমপ্লিমেণ্ট কৰিবৰ কাৰণে যদি কিবা ফাণ্ডামেণ্টেল ৰাইট ভংগ হয় তেতিয়া আমি কি কৰিব নোৱাৰোঁ কোৰ্টত চেলেঞ্জ কৰিব নোৱাৰোঁ সি ছ'চিঅ' ইকনমিক গভাৰ্নেন্সৰ ওপৰত প্ৰায়ৰিটিটো দিছে 39 বি আৰু চি আমি পঢ়িছোঁ 39 বি কি লিখা আছিলে ইকুইটেবল ডিষ্ট্ৰিবিউশ্যন অফ ৰিচোৰ্চেছ তো ৰিচোৰ্চবোৰ সমানে ভাগ কৰিব লাগিব গাঁৱত যদি এটা কুঁৱা আছে কুঁৱাটোত কেৱল আপাৰ কাষ্টৰ মানুহখিনিয়ে পানী খাব পাৰিব লোৱাৰ কাষ্টৰ মানুহখিনিয়ে পানী খাব নোৱাৰিব তেতিয়া কি হ'ব যিটো ৰিচোৰ্চ আছে তাৰ ইকুইটেবল ডিষ্ট্ৰিবিউশ্যন হ'ব জানো নহ'ব গতিকে সেই কুঁৱা পানীটো আপাৰ কাষ্টে হওক লোৱাৰ কাষ্টে হওক সকলোৱে খাব পাৰিব লাগিব সেইটো হৈছে ইকুইটেবল ডিষ্ট্ৰিবিউশ্যন অফ ৰিচোৰ্চেছ 39 চিটো কি আছিলে প্ৰিভেনশ্যন অফ ৱেল্থ কনচেন্ট্ৰেশ্যন যিটো মই জমিনদাৰৰ কথাবোৰ কৈছিলোঁ হাজাৰ হাজাৰ বিঘা মাটি নিজৰ আণ্ডাৰত থৈ দিছিলে তো খেতিয়কে খেতি কৰিবলৈ মাটিয়ে নাই খাবলৈ নাপাই মৰিছিলে ফেমাইন হৈ মৰিছিলে তো সেই ৱেল্থ কনচেন্ট্ৰেশ্যনটো কি হৈছিলে প্ৰিভেনশ্যন কৰিছিলে তো সেই হ'ল 39 বি আৰু চি সেই দুটা ইমপ্লিমেণ্ট কৰিবৰ কাৰণে যদি কিবা ফাণ্ডামেণ্টেল ৰাইট ব্ৰেক হয় তেতিয়া আমি কোৰ্টত চেলেঞ্জ কৰিব নোৱাৰোঁ সেইটোৱে তোমাৰ আৰ্টিকল 31 চিত লিখা আছে কেপিটেল চি মানে এইটো কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট কৰা আছিলে 25 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট ইন 1971 তো ছ'চিঅ' ইকনমিক গভাৰ্নেন্সৰ কাৰণে এইবিলাক কিছুমান কনষ্টিটিউশ্যন প্ৰভিজন দিয়া হৈ আছে আৰ্টিকল 15 দিয়া আছে ফাণ্ডামেণ্টেল ৰাইটত প্ৰহিবিট ডিছক্ৰিমিনেশ্যন অন দ্য গ্ৰাউণ্ড অফ ৰিলিজন ৰেছ কাষ্ট ছেক্স অৰ প্লেচ অফ বাৰ্থ তো তোমাৰ ৰিলিজনক লৈ কোনেও তোমাৰ ডিছক্ৰিমিনেশ্যন কৰিব নোৱাৰে জন্মৰ ঠাইখিনিক লৈ তোমাৰ ছেক্সক লৈ জেণ্ডাৰক লৈ কাষ্টক লৈ পেলাই কোনেও তোমাক ডিছক্ৰিমিনেশ্যন কৰিব নোৱাৰে ইয়াৰ ছ'চিঅ' ইকনমিক ৰিলেভেঞ্চ কি ইট এনেবলছ এফাৰ্মেটিভ একশ্যন এণ্ড স্পেচিয়েল প্ৰভিজন ফৰ ছ'চিয়েলি এণ্ড এডুকেশ্যনেল বেকৱাৰ্ড ক্লাছেছ তো SCBC আমি পঢ়িছোঁ SCBC আৰ্টিকল 15 লিখা আছিলে SCBC ছ'চিয়েলি এণ্ড এডুকেশ্যনেল বেকৱাৰ্ড ক্লাছেছ কি কি আছিলে শ্বিডিউল কাষ্ট শ্বিডিউল ট্ৰাইব OBC SCBC বুলি কয় ছ'চিয়েলি আৰু এডুকেশ্যনেল বেকৱাৰ্ড ক্লাছেছ EWS বিলাক SCBC আণ্ডাৰত পৰেনে ইকনমিকেলি উইকাৰ ছেকশ্যনটো নপৰে ইকনমিকেলি উইকাৰ ছেকশ্যনটো সাধাৰণতে ছ'চাইটিত তেওঁলোকৰ ভাল ষ্টেটাছ থাকে কিন্তু তেওঁলোক কি হৈছে আপাৰ কাষ্টৰ হ'ব পাৰে কিন্তু তেওঁলোকৰ এতিয়া এমপ্লয়েবিলিটি কমি গৈছে বা কিবা কাৰণত তেওঁলোকৰ ইকনমিকেলি বেকৱাৰ্ডনেছটো আহিছে তো তেওঁলোকৰ ছ'চাইটিত ষ্টেটাছৰ কথা নাই মানে জেনেৰেল মানুহ এটা তাতো আপাৰ কাষ্ট লোৱাৰ কাষ্টক সিও আপাৰ কাষ্টতে পৰি আছে জেনেৰেল মানুহ তাক OBC বুলি ডিছক্ৰিমিনেট কৰা নাই SC ST বুলি হাঁহা নাই কোনো ঠিক আছে কিন্তু তাৰ কি হৈছে কি চাকৰি পোৱা নাই দুবেলা দুমুঠি খাবলৈ পোৱা নাই তো ইকনমিকেলি উইকাৰ হৈ আছে তো সেই আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে আনিছিলে EWS ইকনমিকেলি উইকাৰ ছেকশ্যন সেইটো কিন্তু SCBC আণ্ডাৰত নপৰে SCBC ছ'চিয়েলি এণ্ড এডুকেশ্যনেলি বেকৱাৰ্ড ক্লাছেছ তাৰ আণ্ডাৰত SC ST আৰু OBC পৰে তাৰপিছত আহিব আৰ্টিকল 16 ইকুৱেলিটি অফ অপৰচুনিটি ইন পাব্লিক এমপ্লয়মেণ্ট চৰকাৰে যেতিয়া চাকৰি দিব সকলোকে সমান অধিকাৰ দিব সেইকাৰণে আমাৰ কি কৈছে SC ST OBC ৰিজাৰ্ভেশ্যন দিয়া হৈ আছে PWD ৰিজাৰ্ভেশ্যন দিয়া হৈ আছে এতিয়াতো ৰিজাৰ্ভ ফৰ ওমেনো আছে ওমেনৰ কাৰণে ৰিজাৰ্ভেশ্যন ষ্টাৰ্ট কৰি দিছে ঠিক আছে তো পাব্লিক এমপ্লয়মেণ্টত সকলোৱে সুবিধা পাব লাগিব যিখিনি অকণমান ছ'চিয়েলি এডুকেশ্যন বেকৱাৰ্ড ক্লাছেছ তেওঁলোকৰ কাৰণে ৰিজাৰ্ভেশ্যন ব্যৱস্থা কৰিছে প্ৰিন্সিপাল অফ ইকুৱেলিটি ৰাইট টু ইকুৱেলিটি mandates fair access to government job promoting socio-economic mobility article 17 abolition of untouchability অপিশ্যতা আনটাচেবিলিটি আঁতৰাই দিছে এটা শিডিউল কাষ্টৰ এগেইনষ্টত তুমি আনটাচেবিলিটি প্ৰেক্টিছ কৰিব নোৱাৰা যদি কৰা তোমাৰ ডাইৰেক্ট ফাণ্ডামেণ্টেল ৰাইট ভায়োলেট হ'ব ইট ছাপোৰ্ট social inclusion and equality crucial for marginalized communities এটা socio-economic গভাৰ্নেন্সৰ ওপৰত কিছুমান আমি ইনষ্টিটিউশ্যন পঢ়িলোঁ ল আৰু পলিচি পঢ়িলোঁ ঠিক আছে লগতে আমি তাৰ কি ফিচাৰ্ছবিলাক পঢ়িলোঁ এটা নেক্সটটো হ'ব ছিগনিফিকেন্সনো কি হয় socio-economic গভাৰ্নেন্সটো আমি কিয় কৰিব লাগে তাৰ ছিগনিফিকেন্সটো কি সেইটো চাওঁ ইট প্ৰমোটছ ছাষ্টেইনেবল এণ্ড ইনক্লুচিভ ডেভেলপমেণ্ট তো ছাষ্টেইনেবল ডেভেলপমেণ্ট আমি কেৱল নিজৰ কথা ভাবিলে নহ'ব আমাৰ নেক্সট জেনেৰেশ্যনৰ কথা ভাবিব লাগিব গোটেই পৃথিৱীৰ যিমান ৰিচোৰ্চ আছে আমাৰ জেনেৰেশ্যনটোৱে পুৰা কনজিউম কৰি আছে মানে কনজিউম কৰিছে যে আমাৰ নেক্সট জেনেৰেশ্যনে সিহঁতৰ ভাগত পাবনে নাপায় তাৰলৈ সন্দেহ হৈ গৈছে সেইকাৰণে ছাষ্টেইনেবল ডেভেলপমেণ্টৰ কনচেপ্ট আনিছে
যিমানখিনি ৰিচোৰ্চ আছে গোটেই পৃথিৱীৰ লিমিটেড হয়, সেইখিনি আমি কনজিউম কৰিম, কিন্তু এনেকুৱাকৈ কনজিউম নকৰোঁ যে নেক্সট জেনেৰেশ্যনৰ কাৰণে একোৱে বাকী নাথাকে। ছাষ্টেইনেবলভাৱে আমি সেইখিনি কনজিউম কৰোঁ, ঠিক আছে। আৰু নেক্সট জেনেৰেশ্যনৰ কাৰণে সেইখিনি এৰি থৈ যাব লাগিব। ইনক্লুচিভ ডেভেলপমেণ্ট কৰিব লাগিব, সকলোৱে আগবাঢ়িব লাগিব সমানে। ধনী মানুহ ধনী হৈ গৈ আছে, দুখীয়া মানুহ দুখীয়া হৈ গৈ আছে, সেই তেনেকুৱা হ'লে নহ'ব। Socio-Economic governance improve education, income, skill and job, fostering inclusive growth and better quality of life. তো যোনে ভালকৈ পঢ়া শুনা কৰিছে, হাই পেইং জববোৰ কৰিছে, বা ইনকাম এটাতো পাইছে, এটলিষ্ট জব এটা পাইছে, তো সিহঁতৰ লাইফৰ কোৱালিটি অকণ ভাল হৈছে, লাইফত অকণ লিভিং ষ্টেণ্ডাৰ্ড অকণ বাঢ়িছে, ঠিক আছে। It ensures benefit reach all including the vulnerable. তো vulnerable ছেকশ্যনখিনিও মানুহখিনিও বেনিফিটখিনি পাব লাগিব। এক্সাম্পল সৰ্ব শিক্ষা অভিযান ইম্প্ৰুভ ষ্টুডেণ্ট টিচাৰ ৰেচিঅ' 32, ঠিক আছে। তো এতিয়া ষ্টুডেণ্টৰ আৰু টিচাৰৰ যিটো ৰেচিঅ' আছিলে সেইটো অকণ ইম্প্ৰুভ হোৱা দেখিবলৈ পোৱা গৈছে সৰ্বশিক্ষা অভিযান মিছনৰ আণ্ডাৰত। Reduces poverty and inequality. Effective governance implements policies like minimum wage laws, public health care, and social security to reduce income inequality and alleviate poverty. তো যিটো হাজিৰা দিয়ে সেইটো বহুত মিনিমাম আছিলে। এতিয়া এক্সাম্পল হিচাপে যিখিনি চাহ বাগিচাত কাম কৰে, চাহ বাগিচাত কাম কৰা মানুহখিনি ৱেজেছটো মাজে মাজে তেওঁলোকে ডিমাণ্ড কৰি থাকে যে এতিয়া ইনফ্লেশ্যন বাঢ়িছে, ঠিক আছে, বস্তুৰ দাম বাঢ়িছে, গতিকে আমাৰ ৱেজেছটো বঢ়াই দিয়ক। সেইকাৰণে অসম চৰকাৰে তেওঁলোকৰ কি কয় ৱেজেছটো টাইম টু টাইম বঢ়াই থাকে, ঠিক আছে। তেতিয়াহে তেওঁলোকে পভাৰ্টিৰ পৰা ওলাই আহিব পাৰিব। নহ'লে যদি তেওঁলোকৰ দিন হাজিৰাটো ছেমেই কৰি ৰাখে, বস্তু ইমান জুই চাই দাম, তো তেওঁলোকে খাবলৈ নাপায়, মৰিব, ঠিক আছে। It addresses resource and opportunity gaps, fostering a more equitable society. লগতে এতিয়া আমি কৈছিলোঁ যিখিনি চাহ বাগান আছে তাত এতিয়া পাব্লিক হেল্থ কেয়াৰ ব্যৱস্থা কৰিছে, হস্পিটেল বনাই দিছে, ঠিক আছে। লগতে তাত এডুকেশ্যনেল ইনষ্টিটিউশ্যন কিছুমান বনাই দিছে, ইলেক্ট্ৰিফিকেশ্যনৰ ব্যৱস্থা কৰিছে। তো চাহ জনগোষ্ঠীৰ যিখিনি মানুহ আছিলে তেওঁলোকে কি হ'ল নেগলেক্টৰ কাৰণে বছৰ ধৰি বছৰ নেগলেক্টৰ কাৰণে তেওঁলোক বহুত পিছ পৰি থাকিলে। গতিকে তেওঁলোকক কি কৰিব লাগিব, এতিয়া মেইন ষ্ট্ৰীম ছ'চাইটিৰ লগত ইণ্টিগ্ৰেট কৰিব লাগিব। তাৰ কাৰণে তেওঁলোকক কি কৰিছে, পঢ়া শুনাৰ সুবিধা দিছে, ঠিক আছে। মডেল স্কুল কিছুমান বনাই দিছে, PMC স্কুল বনাই দিছে, ট্ৰাইবেল এৰিয়া কিছুমান বনাই দিছে, PMC স্কুল, ঠিক আছে। মডেল ৰেচিডেঞ্চিয়েল স্কুল বনাই দিছে, পাব্লিক হেল্থ কেয়াৰ ব্যৱস্থা কৰিছে, হস্পিটেলৰ ব্যৱস্থা কৰি দিছে, তেওঁলোকৰ ৱেজেছবোৰ বঢ়াই দিছে, যাতে তেওঁলোকে কি হয় এখন ভাল অপৰচুনিটি পায়, পঢ়া শুনা কৰিবৰ কাৰণে ভাল অপৰচুনিটি পায়। তেতিয়া তেওঁলোকে জবৰ অপৰচুনিটি পাব, ইনকাম ইকুৱেলিটি কমিব, পভাৰ্টিৰ পৰা এস্কেপ কৰিব পাৰিব, ঠিক আছে। Schemes like Ayushman Bharat ensure remarkable 21% reduction in out-of-pocket healthcare expenditure. Out-of-pocket healthcare expenditure মই কৈছিলোঁ, তোমাৰ যিখিনি হাতত পইচা আছে তাৰ পৰা তুমি কিমান টকা হেল্থ কেয়াৰৰ নামত খৰচ কৰা। যদি তুমি 30,000 টকাৰ দৰমহা পোৱা, তাৰ বোলে 10,000 টকা তুমি হেল্থ কেয়াৰৰ নামত খৰচ কৰি দিছা, ঠিক আছে। তো তোমাৰ আউট অফ পকেট এক্সপেণ্ডিচাৰ বহুত হাই হয়। তো গভৰ্ণমেণ্টে কি কৈছে, আয়ুষ্মান ভাৰত স্কিম আনিছে, প্ৰত্যেকজন মানুহক 5 লাখ টকালৈকে হেল্থ ইঞ্চুৰেঞ্চৰ সুবিধা দিছে, ঠিক আছে। তো কি কৰিব, আউট অফ পকেট এক্সপেণ্ডিচাৰটো কমাই দিব। Strengthen institutional capacity and stability. Strong governance enhances institutions' ability to deliver services and respond to crises. Promoting stability, predictability and resilience for sustained economic growth and social harmony. তো COVID-19 পেণ্ডেমিক আমি দেখিবলৈ পাইছিলোঁ, হস্পিটেলবিলাকৰ অৱস্থা নাই, আমাৰ হেল্থ কেয়াৰ ছিষ্টেম যিটো ইমান উইক সেইটো এক্সপ'জ হৈ গৈছিলে। হস্পিটেলবিলাকত অক্সিজেন চিলিণ্ডাৰ নাছিলে, ঠিক আছিলে, বেডৰ ব্যৱস্থা ভালকৈ নাছিলে, ফ্ল'ৰত শুই যাব লগা হৈছিলে। যিবোৰ পেচেণ্ট আছিলে বেডৰ অভাৱত ফ্ল'ৰত শুই থাকিব লাগিছিলে, তেওঁলোকৰ লগত অহা যিখিনি ৰিলেটিভ আছিলে ফ্ল'ৰত থাকে, তেওঁলোক অক্সিজেনৰ অভাৱত কিমান পেচেণ্টে নিজৰ প্ৰাণ হেৰুৱাইছিলে। তো COVID-19 কি কৰিলে, ইণ্ডিয়াৰ যিটো হেল্থ কেয়াৰ ছিষ্টেম আছে সেইটো গোটেই ৱৰ্ল্ডৰ আগত এক্সপ'জ কৰি দিলে। তো ইণ্ডিয়াই সেইকাৰণে নিজৰ হেল্থ কেয়াৰ ছিষ্টেমটো বৰ্তমান ষ্ট্ৰেংথেন কৰিবৰ কাৰণে চেষ্টা কৰিছে। COVID-19 pandemic where robust healthcare infrastructure yes. এতিয়া তাৰপিছত আফটাৰ COVID-19 pandemic
কি কৈছে এতিয়া ৰবাষ্ট হেল্থ কেয়াৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বনাবৰ কাৰণে চেষ্টা কৰিছে কিন্তু আমাৰ ফাৰ্মাচিউটিকেল যিটো আমাৰ হেৰি আছে কোম্পানীবোৰ আছে সিহঁতৰ বহুত লাভ হ'ল আমাৰ ইণ্ডিয়াক সেইকাৰণে কি কৈছিলে ফাৰ্মাচিউটিকেল হাব যদি চাইনাক কয় মেনুফেকচাৰিং হাব আমাৰ ইণ্ডিয়াক কয় ফাৰ্মাচিউটিকেল হাব আমাৰ ইণ্ডিয়াত কি কৰে যিখিনি ব্ৰেণ্ডেড টেবলেট আছে সেইবোৰ ৰিভাৰ্ছ ইঞ্জিনিয়াৰিং কৰিব কৰি পেলাই জেনেৰিক টেবলেট বনাব কৰি পেলাই থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰিবিলাকক কম দামতে বেচিব আৰু নিজৰ যিখিনি নীড আছে সেইখিনি পূৰ কৰিব তো ব্ৰেণ্ডেড টেবলেটটোৰ দাম যদি এটা 15 টকা জেনেৰিক টেবলেট 3 টকা 5 টকাত পাই যাবা তো আমাৰ ৰিভাৰ্ছ ইঞ্জিনিয়াৰিং কৰে কিন্তু তাতো প্ৰব্লেম আছে তাক লৈ পেলাই এতিয়া কি কৈছে বহুতখিনি গ্ল'বেল লেভেলৰ ফাৰ্মাচিউটিকেল কোম্পানীয়ে নিজৰ ড্ৰাগছবোৰ ইণ্ডিয়াত নেবেচোঁ বুলি কৈছে আমাৰ পেটেণ্ট ৰাইটটো তাক প্ৰটেক্ট কৰা নহয় আমি ইয়াত কষ্ট কৰি পেলাই ব্ৰেণ্ডেড ড্ৰাগ বনাম ঠিক আছে এতিয়া ইণ্ডিয়াতো তেনেকুৱা ধৰণৰ লেব নাই য'ত ইমান উন্নত মানৰ ৰিচাৰ্চ কৰিব পাৰিব তো সেই যিবোৰ ডেভেলপ কাণ্ট্ৰি আছে সিহঁতৰ ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট বহুত ভাল লেব আছে তাত সিহঁতে বেমাৰৰ নতুন ক্ৰিটিকেল বেমাৰবোৰৰ নতুন ড্ৰাগছবোৰ উদ্ভাৱন কৰি থাকে তো ইণ্ডিয়াই জাষ্ট কপি পেষ্ট কৰিব ইণ্ডিয়া এতিয়া লেবৰেটৰী নাই আৰু সিহঁতে বনাই পেলাই থৈ দিছে আমি ৰিভাৰ্ছ ইঞ্জিনিয়াৰিং কৰিম আৰু জেনেৰিক ড্ৰাগ বনাই পেলাই বেছি দিম ঠিক আছে তো সেই পেটেণ্ট ৰাইটটো প্ৰটেক্ট নকৰাৰ কাৰণে তেওঁলোকে কিন্তু আমাক ড্ৰাগছ বেচিবৰ কাৰণে মানা কৰি দিছে Enhances accountability and transparency. Socio-economic governance establishes transparency and accountability mechanism, reducing corruption and improving trust in government. তো গভৰ্ণমেণ্ট ওপৰত পাব্লিক ট্ৰাষ্ট থাকিব লাগিব ৰিচেণ্টলি যিটো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া তাৰপৰা এতিয়া একিউজ কৰিছিলে অপজিশ্যনে সদনত যে তেওঁলোকে কি কৰিছে যিবোৰ ভোটাৰ আছিলে কিছুমান ফৰ্জি ভোটাৰ আছিলে ভোট কিট চৰি তো এনেকুৱা ধৰণৰ কথাবোৰে কি কয় গভৰ্ণমেণ্টৰ ওপৰত বা যিবোৰ আমাৰ পাব্লিক ইনষ্টিটিউশ্যন আছে গভৰ্ণমেণ্টৰ ইনষ্টিটিউশ্যন আছে সেইবোৰৰ ওপৰত পাব্লিক ট্ৰাষ্টটো নাইকিয়া কৰি দিয়ে তো ভোট দি পেলাই কি লাভ মই যিকোনো চিহ্নত ভোট দিম ভোটটো গৈ পেলাই বোলে খালী এটা পলিটিকেল পাৰ্টিতে পৰি আছে EVM মেচিনটো হেক কৰি পেলাই থৈ দিছে তেন্তে মানুহে ভোট দিবলৈনো কিয় যাব দেখাক দেখি এনেকৈ ইলেকশ্যন পাতি কি লাভ তো কি হ'ব লাহে লাহে মানুহৰ গভৰ্ণমেণ্টৰ ওপৰত বিশ্বাসটো আঁতৰি যাব তাৰ কাৰণে আমি কি কৰিব লাগিব ট্ৰেন্সপাৰেঞ্চি আনিব লাগিব চিষ্টেমবোৰ অকণ ইম্প্ৰুভ কৰিব লাগিব একাউণ্টেবিলিটি আনিব লাগিব কৰাপশ্যনটো কমাব লাগিব ইট এনশ্যুৰছ ৰিচোৰ্চেছ আৰ ইউজ এফেক্টিভলি ফৰ পাব্লিক গুড Bodies like the CVC, Central Vigilance Commission, Lokpal, aim to reduce corruption by investigating and addressing grievances. Encouraging broad-based participation. তো এতিয়া যেটা পলিচি এটা ফৰ্মুলেট কৰিব আজিকালি কি কয় ফিডবেক সিস্টেম কৰে বা অপিনিয়ন বিচাৰে কিবা এটা পলিচি আনাৰ আগতে যিখিনি আমাৰ সিভিল সোসাইটি আছে বা ইণ্ডিয়াৰ সিটিজেন আছে তেওঁলোকৰ অপিনিয়নটো বিচাৰে যে আপোনালোকে কওকচোন কেনেকুৱা ধৰণৰ অপিনিয়ন দিয়ে কওক তো সেইটোৱে মানে কি কয় সিটিজেনবিলাকৰ পাৰ্টিচিপেশ্যনটো এনকাৰেজ কৰে তেতিয়াহে কি হ'ব এটা বেটাৰ পলিচি বনাবৰ কাৰণে হেল্প হ'ব আৰু মানুহবোৰো ভাল পায় যে এটা পলিচি বনাবলৈ গৈছে আমাৰ অপিনিয়নটো সুধিছে আমাৰ ফিডবেকটো লৈছে ঠিক আছে নহ'লে এইপিনে গভৰ্ণমেণ্টে পলিচিৰ ওপৰত পলিচি বনাই আছে মানুহৰ একো মতলবেই নাই কিবা পলিচি বনালেও নবনালেও নাই ঠিক আছে তো গভৰ্ণমেণ্টৰ লগতে সিটিজেনবিলাকেও এক্টিভলি পাৰ্টিচিপেট কৰিব লাগিব তেতিয়া মানুহবোৰো ভাল পায় যে ডিচিশ্যন মেকিং প্ৰচেছত তেওঁলোকক ইনক্লুড কৰা হৈছে ঠিক আছে নিজৰ দেশখনৰ প্ৰতি ভাল পোৱাটো আৰু ভাল পায় যে নিজৰ দেশখনৰ মানুহৰ কাৰণে কিবা এটা পলিচি বনাইছে কিবা এটা ইনিচিয়েটিভ লৈছে স্কিম বনাবলৈ গৈ আছে আমাৰ কাৰণে স্কিম এটা বনাবলৈ গৈ আছে আৰু তাত আমাৰ অপিনিয়নটো তেওঁলোকে গুৰুত্বতা দিছে তো সেইবিলাকে কি কৰে লাহে লাহে মানুহৰ গভৰ্ণমেণ্টৰ ওপৰত বিশ্বাসটো আৰু বঢ়াই দিয়ে তো সেইবিলাকে হৈছে গুড গভাৰ্নেন্সৰ উদাহৰণ ইন ডিচিশ্যন মেকিং পাব্লিক পাৰ্টিচিপেশ্যন লিড টু বেটাৰ পলিচি আউটকাম এণ্ড কনচিডাৰিং ডাইভাৰ্ছ পাৰ্চপেক্টিভ ঠিক আছে এতিয়া পলিচিটো কোনে বনায় কিছুমান এটা গ্ৰুপ অফ পিপুলে বনায় ৰাইট থিংক টেংক নীতি আয়োগে বনাব বা কিছুমান IAS অফিচাৰ আছে বিউৰ'ক্ৰেটছ আছে তেওঁলোকে বনাব পলিচি তো তেওঁলোকৰ হয়তো পাৰ্চপেক্টিভটো লিমিটেড হৈ থাকিব কিন্তু যেতিয়া তেওঁলোকে চিটিজেনৰ পাৰ্টিচিপেশ্যন তেওঁলোকে এনকাৰেজ কৰিব বেলেগ চিটিজেনে বেলেগ ফিডবেক দিব নিজৰ অপিনিয়ন দিব নিজৰ পইণ্ট অফ ভিউ দিব তো নতুন ফ্ৰেছ পাৰ্চপেক্টিভ তাত কি কৰিব পাৰিব তেওঁলোকে কনচিডাৰ কৰিব পাৰিব ফেচিলিটেটছ ৰিচোৰ্চ অপটিমাইজেশ্যন ইট প্ৰমোট efficient allocation and utilization of resources, ensuring investment, infrastructure, health, education and other sectors yield maximum social benefit.
Projects like Smart Cities Mission optimize urban infrastructure and enhancing the quality of life and economic growth. গুৱাহাটীত স্মাৰ্ট চিটি নামত কি বনালে? স্মাৰ্ট চিটি মিছনৰ নামত গুৱাহাটীত কি বনালে? গান্ধী মণ্ডপটো বনালে। সেইটোৱে তোমাৰ বৰ ডাঙৰ কাম কৰিলে আৰু তাৰ বাহিৰে নলা নৰ্দমা নাই বনোৱা, এতিয়াও সেইকাৰণে আৰ্টিফিচিয়েল ফ্লাড হৈয়ে থাকে। কৃত্ৰিম বানপানীৰ সমস্যা এতিয়াও গুৱাহাটীত দেখিবলৈ পোৱা যায়। গান্ধী মণ্ডপটো বনাই স্মাৰ্ট চিটি কামটো সমাপ্ত কৰিলে। স্মাৰ্ট চিটি মিছনটো কেতিয়া আহিছিলে বাৰু? 2015 আহিছিলে নেকি? 2015। এতিয়া সেইটো এক্সটেণ্ড কৰি গৈয়ে আছে। এতিয়া কিছুমান ক্ষেত্ৰত স্মাৰ্ট চিটিটো ভালকৈ ইমপ্লিমেণ্ট হৈছে। এতিয়া গুজৰাটত আছে গিফ্ট চিটি। গুজৰাটৰ গিফ্ট চিটিটো স্মাৰ্ট চিটিৰ বহুত ভাল উদাহৰণ। পুৰা আৰ্বানাইজেশ্যন ষ্টাৰ্ট কৰি দিছে তাত, ঠিক আছে। তো আৰ্বান ইনফ্ৰাষ্ট্ৰাকচাৰটো যাতে ইম্প্ৰুভ কৰিব পাৰে, আৰ্বান এৰিয়াত যিখিনি মানুহ থাকে তেওঁলোকৰ লাইফৰ কোৱালিটিটো ইনহেঞ্চ কৰিব পাৰে, ঠিক আছে। তাৰ কাৰণে স্মাৰ্ট চিটি মিছনটো অনা হৈছিলে। Support policy formulation and implementation. Socio-economic grievances or governance provide a framework for designing and implementing policies that address immediate needs and long-term goals, such as sustainable development. তো sustainable development কি হৈছে? long-term goal এটা দিছে। আমি নিজৰ কাৰণে পৃথিৱীৰ গোটেই ৰিচোৰ্চ খাই শেষ কৰিলে নহ'ব, আমাৰ নেক্সট জেনেৰেশ্যনৰ কাৰণেও জমা কৰি ৰাখিব লাগিব। তো ছ'চিঅ' ইকনমিক গভাৰ্নেন্সৰ এইকেইটা ছিগনিফিকেঞ্চ আছিলে, ঠিক আছে। ছাষ্টেইনেবল ডেভেলপমেণ্টৰ কথা ক'লে, ইনক্লুচিভ ডেভেলপমেণ্টৰ কথা ক'লে, তাৰপিছত পভাৰ্টি ৰিডিউচৰ কথা ক'লে, ইনকাম ইনকুৱেলিটি সেইটো নাইকিয়া কৰাৰ কথা ক'লে, ইনষ্টিটিউচনেল কেপাচিটিটো ষ্ট্ৰেংথেন কৰাৰ কথা ক'লে, ঠিক আছে। আমাৰ সেইকাৰণে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ ওপৰত বেছিকৈ টকা খৰচ কৰিব লাগিব, ভাল ভাল লেব বনাব লাগিব, যাতে আমি তাত নতুন নতুন ইন'ভেশ্যনবোৰ আনিব পাৰোঁ। ইন'ভেশ্যন বহুত যিকোনো ক্ষেত্ৰত, মেডিকেলৰ ক্ষেত্ৰত, ড্ৰাগছৰ ক্ষেত্ৰত, নতুন টেকন'লজিৰ ক্ষেত্ৰত, ঠিক আছে। তো ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ নামত GDP বেছিকৈ খৰচ কৰিব লাগিব ইণ্ডিয়াই। পাব্লিক এক্সপেণ্ডিচাৰটো বেছিকৈ কৰিব লাগিব। আৰু যিবোৰ ভিজিলেন্স কমিশ্যন আছে, লোকপাল আছে, তেওঁলোকক আৰু ষ্ট্ৰেংথেন কৰিব লাগিব আৰু অট'নমি দিব লাগিব। তেতিয়া তেওঁলোকে চৰকাৰক বা পাব্লিক যিবোৰ অফিচিয়েল আছে একাউণ্টেবল কৰিব পাৰিব, ট্ৰেন্সপাৰেঞ্চি আহিব। চিটিজেনৰ পাৰ্টিচিপেশ্যনটো আমাক লাগিব। তেতিয়া কি হ'ব? নতুন নতুন পাৰ্চপেক্টিভ তাত ইনক্লুড হ'ব, বেটাৰ পলিচি আউটকাম দেখিবলৈ পোৱা যাব। ৰিচোৰ্চ অপটিমাইজেশ্যন কৰিব লাগিব। যিখিনি ৰিচোৰ্চ আছে ৱেষ্টেজ কৰিলে নহ'ব। এতিয়া যেতিয়া ফাৰ্মাৰবিলাকে ফুড কৰ্প'ৰেশ্যন অফ ইণ্ডিয়াক MSPত ফুড গ্ৰেইনবোৰ বেছি দিয়ে, তেতিয়া তাত কি হয়? ক'ল্ড ষ্ট'ৰেজৰ অভাৱ, তাত বস্তাতে চাউল দালি পচি যায়গৈ। তো এইবোৰ ৰিচোৰ্চ কি হয়? ইউটিলাইজেশ্যন হোৱা নাই, ৱেষ্টেজ হৈ গৈছে। তো ৰিচোৰ্চবোৰ অলৰেডি লিমিটেড হৈ আছে। গতিকে যিখিনি অলৰেডি লিমিটেড হৈ আছে, যিখিনি আমি পাইছোঁ সেইখিনি প্ৰপাৰ ইউটিলাইজ কৰিব লাগিব, ৱেষ্টেজ কৰিলে নহ'ব, ঠিক আছে। তো PDS চিষ্টেমটো বহুত ভাল হয়। তাত তেওঁলোকে কি কৰে? MSPত ফাৰ্মাৰৰ পৰা ফুড গ্ৰেইনবোৰ লয় আৰু প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনা বা নেশ্যনেল ফুড ছিকিউৰিটি এক্টৰ আণ্ডাৰত যিখিনি ভালনাৰেবল ছেকশ্যন আছে, মাৰ্জিনেলাইজ পিপুল আছে, প'ৰ পিপুল আছে, তেওঁলোকক ছাবচিডাইজ ৰেটত ফুড গ্ৰেইনটো প্ৰভাইড কৰে। সেইটো এটা বহুত বেটাৰ ৰিচোৰ্চ এল'কেশ্যন কৰাৰ ছিষ্টেম। কিন্তু তাতে বহুত কৰাপশ্যন আছে, ঠিক আছে। ফুড কৰ্প'ৰেশ্যন অফ ইণ্ডিয়াত যিবোৰ পাব্লিক অফিচিয়েল আছে, সেই ষ্ট'ৰেজৰ পৰাই ফুড গ্ৰেইনবোৰ মাৰি দিয়ে তাৰপৰা, ঠিক আছে। বাইপাছ কৰি বাহিৰে বাহিৰে বেছি দিয়ে, নিজৰ পকেট গৰম কৰে। তো সেই PDS চিষ্টেমটো ৰিচোৰ্চেছবোৰ ইউটিলাইজ কৰিবৰ কাৰণে বহুত ভাল চিষ্টেম, কিন্তু তাত থকা কৰাপশ্যনবোৰ আঁতৰাব লাগিব। তেতিয়াহে এফিচিয়েণ্ট এল'কেশ্যন হ'ব আৰু প্ৰপাৰ ইউটিলাইজেশ্যনৰ ৰিচোৰ্চেছবোৰ সম্ভৱ হ'ব। নেক্সট টপিকটো হৈছে বেলেঞ্চিং ইকুইটি এণ্ড এফিচিয়েঞ্চি ছ'চিঅ' ইকনমিক গভাৰ্নেন্স থ্ৰু ৱেলফেয়াৰ স্কিম। এতিয়া ৱেলফেয়াৰ স্কিম কি আনিছে আৰু সেইবোৰৰ জৰিয়তে আমি ছ'চিঅ' ইকনমিক গভাৰ্নেন্সটো কেনেকৈ কৰিছোঁ, তাৰ ওপৰত অলৰেডি UPSCয়ে 2023 চনৰ কুৱেশ্যন সুধিছে। গতিকে এইটো আনাডাৰ ইম্পৰ্টেণ্ট টপিক। ডেভেলপমেণ্ট এণ্ড ৱেলফেয়াৰ স্কিমছ আৰ এছেঞ্চিয়েল টুল টু ব্ৰিং এবাউট socio-economic development and uplift the underprivileged section of society. তো ছ'চাইটিৰ যিখিনি underprivileged section আছে, তেওঁলোকৰ আপলিফমেণ্টৰ কাৰণে, socio-economic ডেভেলপমেণ্টৰ কাৰণে কিছুমান ৱেলফেয়াৰ স্কিম গভৰ্ণমেণ্টে টাইম টু টাইম আনি থাকে। Though implemented with good intention, such scheme may be seen as discriminatory by some.
এতিয়া ৰেচন কাৰ্ড চবে পাইছে জানো নাই পোৱা যিখিনি বিল' পভাৰ্টি লাইন তাৰ তলত আছে তেওঁলোকে ৰেচন কাৰ্ড পাইছে তো তেওঁলোকে ছাবচিডাইজ ৰেটত ফুড কিন পাই থাকিব তো যিখিনি মানুহে চাকৰি কৰি আছে তেওঁলোকৰ ৰেচন কাৰ্ড নাই তো চাকৰি কৰি পেলাই তেওঁলোকে এনেকুৱাটো নহয় তেওঁলোকে মাহে 30,000 টকা দৰমহা পাই আছে এনেকুৱা ধৰণৰ মাহে তেওঁলোকে লাখ লাখ টকা ইনকাম কৰি আছে তো সেইখিনিয়ে যেনে তেনে মিডল ক্লাছ মানুহখিনি লোৱাৰ মিডল ক্লাছ মানুহখিনি যেনে তেনে চলি আছে কিন্তু কি হৈছে আজিকালি দেখিবলৈ পোৱা যায় যিখিনি BPL কাৰ্ড থকা মানুহ আছে ৰেচন কাৰ্ড থকা মানুহ আছে তেওঁলোকে কিন্তু সেই লোৱাৰ মিডল ক্লাছ মানুহখিনিতকৈ বেছি বেটাৰ লাইফ জীয়াই আছে সেই লোৱাৰ মিডল ক্লাছ মানুহখিনি এতিয়া তেনেকুৱা ধৰণৰ সুবিধাৰ পৰা আঁতৰাই ৰখা হৈছে গতিকে তেওঁলোকে বেছি যুঁজ দিবলগীয়া হৈছে কিন্তু যাৰ BPL কাৰ্ড আছে ঘৰতে বহি বহি চাউল দালি 1 টকা 2 টকাত পাই আছে তো সেইখিনি মানুহ বেছি এলেহুৱা গৈছে আগতে সেইখিনি ইনকাম কৰিবৰ কাৰণে তেওঁলোকে ওলাই যায় কাম কৰিব লাগে ঠিক আছে ইকনমি এক্টিভিটিত জড়িত হয় আজিকালি ইলেক্ট্ৰিচিটি ছাবচিডাইজ ৰেট ঠিক আছে ইলেক্ট্ৰিচিটি 1 টকাত দিয়ে তাৰ লগতে জল জীৱন মিছন আহি গ'ল ঘৰতে ধুনীয়াকৈ খোৱা পানী আহি আছে আগতে খোৱা পানী বিচাৰি মহিলাখিনি ওলাই যায় টেকেলিত ভৰাই লৈ আহেগৈ আজিকালি ঘৰে ঘৰে টেপ দি দিছে খোৱা পানী কিনে ওলাই যাব নালাগে মাহে মাহে চাউল দালি ব্যৱস্থা কৰিছে অন্তৰ্দীয় অন্ন যোজনা COVID-19 টাইমতে আহিছিলে তাতো 35 কেজি চাউল দালি দিয়া হয় তো সেইবোৰ মাহটো খাই উল্টাকৈ বেলেগক বেচিব পাৰে তো সেইখিনি যিখিনি BPL কাৰ্ড থকা মানুহ আছে তেওঁলোকৰ পভাৰ্টি এলিভিয়েশ্যন কৰিবৰ কাৰণে যথেষ্টখিনি ৱেলফেয়াৰ স্কিম আনিছে কিন্তু তাত মানে কিছুমান নিগেটিভ কনচিকুৱেঞ্চ দেখিবলৈ পোৱা গৈছে সেইখিনি মানে ওপৰতে পোৱাৰ নিচিনা হৈ আছে তো তেওঁলোকে ইকনমি এক্টিভিটিৰ লগত আজিকালি জড়িত নহয় বেছিকৈ এলেহুৱাহে হৈ গৈ আছে কিন্তু যিখিনি লোৱাৰ মিডল ক্লাছ মানুহ আছে যিখিনি এটা জব এটা কৰি পেলাই 30-40,000 টকাত চলি আছে ঘৰখন চলাই আছে তো তেওঁলোকৰ কি হয় সেইখিনি সুবিধাৰ পৰা বঞ্চিত কৰা হয় তো তেওঁলোকে সেই মাহটো ভালদৰে খাই বৈ থাকিবৰ কাৰণেও যুঁজ দিব লগা হৈছে তো সেইখিনি আজিকালি লোৱাৰ মিডল ক্লাছ মানুহখিনিৰ অৱস্থা বৰ এটা ভাল নহয় তো সেইকাৰণে তেওঁলোকে কি কৰে এনেকুৱা ধৰণৰ যিবোৰ স্কিমবোৰ আহে সেইবোৰ ক্ৰিটিচাইজ কৰে ডিছক্ৰিমিনেটিভ বুলি ভাবে তো তেওঁলোকে কৈছে যিবোৰ স্কিম মানে সদায় ইউনিভাৰ্চেলাইজেশ্যন কৰি দিব লাগে ইউনিভাৰ্চেল এক্সেছ দিব লাগে আয়ুষ্মান ভাৰত যোজনা আনিছে সেইটো কিন্তু চবৰে কাৰণে আনিছে চাকৰি কৰা হওক নোহোৱা হওক চবকে 5 লাখ টকালৈকে হেল্থ ইঞ্চুৰেঞ্চ দিয়া হ'ব কিন্তু ৰেচন কাৰ্ডৰ আকৌ ক্ৰাইটেৰিয়া আছে তোমাৰ BPL কাৰ্ড থাকিব লাগিব বিল' পভাৰ্টি লাইনৰ তলত থাকিব লাগিব তেতিয়াহে তুমি ছাবচিডাইজ ৰেটত ফুড কিন পাবলৈ লাভ কৰিবা তো যিবোৰে নাপায় এনেকুৱা ধৰণৰ স্কিমবোৰ তেওঁলোকে ক্ৰিটিচাইজ কৰে ডিছক্ৰিমিনেটিভ বুলি ভাবে কিন্তু এতিয়াও কিন্তু সেই যিখিনি মাৰ্জিনলেছ পিপুল আছে আণ্ডাৰ প্ৰিভিলেজ পিপুল আছে তেওঁলোকৰ নিউট্ৰিচনেল ছিকিউৰিটি দিব লাগিব তেওঁলোকৰ পভাৰ্টি এলিভেশ্যনত সহায় কৰিব লাগিব সেইকাৰণে ৱেলফেয়াৰ স্কিমবোৰ আহি থাকে Yet, this scheme remain essential for bridging existing social and economic gaps. ঠিক আছে Arguments highlighting discrimination. তো discrimination argumentবোৰ কি আছে Focused approach, policies in education and job, fresh criticism for allegedly diluting meritocracy. তো এতিয়া এডুকেশ্যনৰ নামত ৰিজাৰ্ভেশ্যন দিছে SC, ST, OBC, PWD, ৰাইট তো জেনেৰেল কেটেগৰী লোৱা এটা তাৰ কাৰণে কাট অফ মাৰ্কটো বেছি বা আনৰিজাৰ্ভ কেটেগৰী কেণ্ডিডেটখিনিৰ কাৰণে কাট অফ মাৰ্কটো বেছি হয় বা SC, ST, OBC কাট অফ মাৰ্কটো কম হয় তো তাত মেৰিটৰ ওপৰত কোৱেশ্যন কৰিছে যে ইমান ভাল মাৰ্কছ পাবলৈ স্ক'ৰ কৰিবলৈ সক্ষম হৈছে কিন্তু কাট অফ কি হৈছে বাকীবোৰ কমিউনিটিৰ কাট অফ মাৰ্কটো কম তো তাত তেওঁলোকৰ মেৰিটৰ ওপৰত কোৱেশ্যন কৰিছে যে এওঁলোক পঢ়া শুনা কম ঠিক আছে ভালকৈ স্ক'ৰো কৰিব পৰা নাই এটা ভাল মাৰ্কছ গোটাব পৰা নাই তথাপিও ৰিজাৰ্ভেশ্যনৰ ওপৰত ভাল ভাল পষ্টত তেওঁলোকে চাকৰি পাবলৈ সক্ষম হৈছে গতিকে তাত তেওঁলোকৰ কামৰ যিটো এফিচিয়েঞ্চি আহিবনে নাই ঠিক আছে তাৰ ওপৰত কোৱেশ্যন সুধিছে গতিকে তেওঁলোকে কম মাৰ্কছ পায়ো ভাল পজিশ্যন পাই যায় ভাল চাকৰি পাই যায় তো তাত তেওঁলোকে ভালদৰে কাম কৰিবনে নাই নে যিটো জেনেৰেল কেটেগৰী ল'ৰা যে বহুত মাৰ্কছ পাইছে কিন্তু তাৰ কাট অফ ক্লিয়াৰ নহ'ল কাৰণ কাট অফটো বেছি হয় তো সেই জবটোৱে নাপালে ঠিক আছে হয়তো ৰিজাৰ্ভেশ্যন চিষ্টেমটো নাথাকাহেঁতেন সেই বেছি মাৰ্ক পোৱা ল'ৰাটোৱে ভালকৈ সেই পষ্টত কাম কৰিব পাৰিলেহেঁতেন তো সেইকাৰণে কি হৈছে এডুকেশ্যন আৰু জবৰ ক্ষেত্ৰত ৰিজাৰ্ভেশ্যন পলিচিটোৱে মেৰিটৰ ওপৰত এটা
কণ্ট্ৰভাৰ্চি ষ্টাৰ্ট কৰি দিছে তাৰপিছত এইবোৰ ৰিচোৰ্চ এলোকেশ্যন স্কিম লাইক মনৰেগা বেনিফিট ৰুৰেল এৰিয়াছ potentially neglecting the urban poor who lack similar employment support তো ইয়াত কি হৈছে মনৰেগা আণ্ডাৰত কেৱল ৰুৰেল এৰিয়াত যিখিনি আনএমপ্লয়েড পিপুল আছে তেওঁলোকক টাৰ্গেট কৰিছে কিন্তু আৰ্বান এৰিয়াটো আনএমপ্লয়মেণ্ট পিপুল বহুত আছে তেওঁলোকৰ কাৰণে কিন্তু মনৰেগা স্কিমটো নহয় তো আৰ্বান যিখিনি প'ৰ আছে তেওঁলোকে মনৰেগা স্কিমটো ক্ৰিটিচাইজ কৰিছে যে এইখিনি এইটো সুবিধা আমাকো দিব লাগে গাঁও এৰিয়াত যদি 100 ডেজৰ ৱৰ্কিং ডেজৰ গ্যাৰাণ্টি দিছে আৰ্বান এৰিয়াটো দিব লাগে Example, urban employment scheme remain limited compared to rural-focused program like Manrega. তো rural মানুহখিনিৰ কাৰণে স্কিম ওপৰ স্কিম আনি আছে তো urban মানুহখিনিয়ে সেইকাৰণে ক্ৰিটিচাইজ কৰি থাকে Potential for misuse, the PDS system, public distribution system, মই কৈছোৱে aimed at supporting the poor faces corruption and leakages. বহুত corruption আছে তাত leakages দিয়ে আছে FCI যিকেইটা অফিচাৰ আছে সেইকেইটা মালামাল Diverting resources away from intended beneficiary তো কিছুমান কি হয় মানুহ মৰি গৈছে তথাপিও তাৰ নামত চাউল দালি আহি আছে তো বেলেগে সেইবিলাক পকেট গৰম কৰি আছে ঠিক আছে এইবিলাক ঘোষ বেনিফিচিয়াৰী বুলি কয় তো মনৰেগাটো তেনেকুৱা ধৰণৰ ঘোষ বেনিফিচিয়াৰী বহুত দেখিবলৈ পোৱা যায় দেখাব যে ইয়াত 50টা মানুহে কাম কৰি আছে কিন্তু একচুৱেলি 30টা মানুহে কাম কৰে বাকি 20টা মানুহৰ এক্সিষ্টেন্সে নাই যেনেকৈ আমাৰ এবাৰ ইলেকশ্যন হৈ গ'ল তাত সেইবোৰ মানুহৰ এক্সিষ্টেন্সে নাই এটা মানুহে 3-4বাৰ ভোট দিছে ঠিক আছে Example report indicate PDS grains being illegally sold in open market সেইটোৱে যিবোৰ FCI অফিচিয়েল আছিলে সিহঁতে ষ্টৰেজ ব্লগৰ পৰা ফুড গ্ৰেইনবিলাক ওপেন মাৰ্কেটত ইলিগেলি বেছি দিয়ে আৰু নিজৰ পকেটটো কম কৰে এনেকুৱা ধৰণৰ মিছইউজ দেখিবলৈ পোৱা যায় Creation of dependency free electricity and water for farmers may encourage reliance on subsidies rather than promoting sustainable resource uses তো কি হৈছিলে আগতে খেতিয়কবিলাকে যেতিয়া ইৰিগেশ্যন কৰিব লাগে তো তেওঁলোকে পেট্ৰল কৰিব লাগিব ৱাটাৰ পাম্প লগাব লাগিব আজিকালি কি কৰিছে সোলাৰ লগাই দিব ফ্ৰী ইলেক্ট্ৰিচিটি দি দিব তো তেওঁলোকে মটৰ সুইচ অন কৰিবলৈ পাহৰিয়ে যায় ইপিনে পানী ৱেষ্টেজ ৱাটাৰ পৰা ৱেষ্টেজ হৈ গৈছে ঠিক আছে ফাৰ্মাৰবিলাকক তেওঁলোকক কম মূল্যতে হাই ইল্ডিং ভেৰাইটি সিডবোৰ দি দিয়ে কম মূল্যতে ফাৰ্টিলাইজাৰ দি দিয়ে তো তেওঁলোক কি হৈছে তা ঘৰতে বহি বহি যিনি খাবলৈ পাই আছে খেতিনো কিয় কৰিব ঘৰতে বহি বহি সিহঁতে ৰেচন কাৰ্ডৰ আণ্ডাৰত ফুড গ্ৰেইনছ পাই আছে তো ইমান কষ্ট কৰি ৰ'দখনৰ খেতি কৰিব কিয় যাব তো তেওঁলোকে কি কৈছে ডিপেণ্ডেণ্ট হৈ গৈছে গৈ সাবসিডি ওপৰত ডিপেণ্ডেণ্ট যিটো ৰেউৰি কালচাৰ তাৰ ওপৰত ডিপেণ্ডেণ্ট তো ইয়াত এটা পলিটিকেল এংগেলো আছে যে যিখিনি পলিটিকেল পাৰ্টি আছে তেওঁলোকে এই দুখীয়া মানুহখিনিক পুহি ৰাখিছে ঠিক আছে না তেওঁলোকৰ ভালকৈ এডুকেশ্যন দিছে না তেওঁলোকক ভালকৈ হেল্থ কেয়াৰ চিষ্টেম প্ৰভাইড কৰিছে না তেওঁলোকক ভালকৈ স্কিল ডেভেলপমেণ্ট কৰিছে যাতে তেওঁলোকে নিজে জব এটা কৰিব পাৰে ঠিক আছে আৰু জব যদি কোনোবা এটা পৰিয়ালৰ এটা মানুহক কৈছে সেই পৰিয়ালটো আপুনি পভাৰ্টিৰ পৰা ওলাই আহিছে তেনেকুৱা ধৰণৰ উদাহৰণ ধেৰ আছে এটা তেওঁলোকক কি কৈছে ফ্ৰীতে খাবলৈ দিছে পানীৰ ব্যৱস্থা কৰি দিছে ঠিক আছে ইলেক্ট্ৰিচিটি ব্যৱস্থা কৰি দিছে গতিকে তাত চব বস্তু ফ্ৰীতে পাওঁতে তেওঁলোক ডিপেণ্ডেণ্ট হৈ গৈছে ইকনমি এক্টিভিটিৰ লগত তেওঁলোক জড়িত নহয় বৰ্তমান তো সেই দুখীয়া মানুহখিনি সেই পলিটিকেল পাৰ্টিৰ মানুহে পুহি ৰখাৰ নিচিনা হৈছে এতিয়া যেতিয়া নেক্সট টাইম ইলেকশ্যন হ'ব তেতিয়া সেই মানুহখিনি ভয় লাগি থাকিব যে নেক্সট টাইম বোলে ইলেকশ্যনৰ কি হ'ল বেলেগ এটা পলিটিকেল পাৰ্টিৰ গভৰ্ণমেণ্ট ফৰ্ম কৰিলে তো তেওঁলোকে বা এইবোৰ স্কিম কণ্টিনিউ কৰে নে নাই ঠিক আছে তেওঁলোকে ফ্ৰীতে দাইল চাউল পাই থাকে নে নাই ফ্ৰীতে ইলেক্ট্ৰিচিটি পায় নে নাপায় খোৱা পানী পায় নে নাপায় তাৰ ওপৰত তেওঁলোকৰ কুৱেশ্যন আহিব তেতিয়া তেওঁলোকে কি কয় যিটো পলিটিকেল পাৰ্টিয়ে সেইখিনি স্কিম ব্যৱস্থা কৰি আছে সেইটো পলিটিকেল পাৰ্টিকে আকৌ ভোট দি জিকাব ঠিক আছে তো তেওঁলোকে যাতে নিজৰ সুবিধাখিনি পাই থাকে তাৰ কাৰণে লাগিলে সেই পলিটিকেল পাৰ্টিটোৱে কেৱল তেওঁলোকক পুহি ৰাখিছে দেশৰ ডেভেলপমেণ্টৰ কাম নাই কৰা তেওঁলোকৰ কোনো মতলব নাই তেওঁলোকে নিজৰ এক্সিষ্টেন্সটো বচাব লাগে সেইকাৰণে কি কৰিব সেই দুখীয়া মানুহখিনিক সাবসিডি দি হ'লেও পুহি ৰাখিব আৰু সেই দুখীয়া মানুহখিনিয়ে যাতে সেই স্কিমটো কণ্টিনিউ হৈ থাকে তাৰ কাৰণে সেইটো পলিটিকেল পাৰ্টিক বাৰে বাৰে ইলেকশ্যনত ভোট দি জিকাই থাকিব তো সেইটো এটা ভোট বেংক পলিটিক্স তাৰ এখন পলিটিকেল এংগল এটা আছে তাত ঠিক আছে সেইকাৰণে ৰেউৰি কালচাৰ সাবসিডি ফ্ৰী বিজ তাৰ ওপৰত বহুতখিনি ডিবেট ডিছকাশ্যন হৈ থাকে তো এইটো হট টপিক হয়
Geographical disparities, program like the PM Divine Development Initiative for Northeast area or Northeast of বহুত দিন ধৰি পেলাই নেগলেক্ট কৰিলে সেইকাৰণে আমাৰ কি হৈছে নেশ্যনেল কাউন্সিল অফ নাগালেণ্ড নেশ্যনেল ছ'চিয়েল কাউন্সিল অফ নাগালেণ্ড তাৰপিছত আকৌ মিজো নেশ্যনেল ফ্ৰণ্ট আলফা ইউনাইটেড লিবাৰেশ্যন ফ্ৰণ্ট অফ আছাম এনেকুৱা ধৰণৰ ইনচাৰ্জেণ্ট গ্ৰুপবোৰ জন্ম হৈছে কিমান নেগলেক্ট খাই থাকিব আৰু মেইনলেণ্ড ইণ্ডিয়াৰ পৰা ভালকৈ বনাই দিলে আমাৰ নৰ্থ ইষ্টৰ পৰা নেগলেক্ট তাৰ কাৰণে কি কৈছিলে এক্ট ইষ্ট পলিচি আনিছিলে PM ডিভাইন স্কিম আনিছে ডেভেলপমেণ্ট ইনিচিয়েটিভ ফৰ নৰ্থ ইষ্ট ঠিক আছে তো জিঅ'গ্ৰাফিকেল যিবোৰ ডিছপেৰিটি আছে সেইবোৰ আমি নাইকিয়া কৰিব লাগিব ইণ্ডিয়াৰ এটা ছাইড খুব ডেভেলপ আৰু এটা ছাইডে পূৰা নেগলেক্ট কোনো ধৰণৰ ডেভেলপমেণ্ট নাই গতিকে তাৰ কাৰণে কি হ'ব কিছুমান ছেপাৰেটিষ্ট টেণ্ডেঞ্চি সময়ে সময়ে উঠি অহা দেখিবলৈ পোৱা গৈছে যিটো ছটানাগপুৰ প্লেনটো আছে ছত্তীশগড় তাত নাক্সালিজম দেখিবলৈ পোৱা যায় মাওবাদী দেখিবলৈ পোৱা যায় সেইবোৰ ৰিচ'ৰ্চফুল এৰিয়া তাত মাইনিং এক্টিভিটি কৰি গৈ কি কয় যিবোৰ ৰ মেটেৰিয়েল আছে লৈ যাব ইয়াৰ পৰা নি পেলাই মুম্বাই চেন্নাইত যিবোৰ ইণ্ডাষ্ট্ৰি আছে তাত বনাবগৈ তো ইণ্ডাষ্ট্ৰিটো তাৰ সেইবোৰ ইয়াত এষ্টাব্লিছ নকৰিলেই মুম্বাইতে চেন্নাইত কিয় ইণ্ডাষ্ট্ৰি এষ্টাব্লিছ কৰিলে তাতে তেওঁলোকৰ চি পৰ্টৰ সুবিধা আছে বেলেগত এক্সপৰ্ট কৰিব বেলেগ দেশক ঠিক আছে তাৰ কাৰণে তেওঁলোকৰ লজিষ্টিক বা ট্ৰেন্সপৰ্টেশ্যনৰ কষ্টটো বহুত কম হ'ব সেইকাৰণে তাত মাইনিং কৰিব মাইনিং কৰি পেলাই ৰ মেটেৰিয়েলটো লৈ যাব নি পেলাই মুম্বাই চেন্নাইত ফাইনেল প্ৰডাক্টটো বনাব তাৰপৰাই তেওঁলোকে এক্সপৰ্ট কৰি দিয়ে কিন্তু তাৰ কাৰণে কি হ'ল যিবোৰ ইণ্ডাষ্ট্ৰি আছে সেইবোৰ কিন্তু ৰিচ'ৰ্চ থকা জেগাটো নবনিলে ঠিক আছে য'ত ট্ৰেন্সপৰ্টেশ্যনৰ সুবিধা তাতহে ইণ্ডাষ্ট্ৰিবোৰ বনালে তো ছটানাগপুৰ প্লেটো ইমানখিনি ৰিচ'ৰ্চ পোৱা যায় কিন্তু তাত কি হৈছে ইণ্ডাষ্ট্ৰি অভাৱ তাৰ কাৰণে তাত ইণ্ডাষ্ট্ৰি যদি নাই তো তাত জব ক্ৰিয়েশ্যন কেনেকৈ হ'ব আগতে ইণ্ডাষ্ট্ৰি এটা বহাই দিলে কিমান জব পায় এতিয়া আমাৰ ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি বনাইছে জাগিৰোডত তাত 13,000 জব ক্ৰিয়েট হ'ব তো লোকেল যিখিনি মানুহ আছে তাৰ লগতে গোটেই অসমৰ মানুহে তাত জবৰ অপৰচুনিটি পাব ৰাইট তো সেইকাৰণে সেই ছটানাগপুৰ যিখিনি ছত্তীশগড় এৰিয়া আছে তাত কি হৈছে ঝাৰখণ্ড ছত্তীশগড় ইয়াত নাক্সালিজম দেখিবলৈ পোৱা যায় মাওবাদী কাৰণ তেওঁলোকে কি কৈছে ডেভেলপমেণ্টৰ অভাৱত ছেপাৰেটিষ্ট টেণ্ডেঞ্চি লোৱা দেখিবলৈ পোৱা গৈছে তো সেইকাৰণে জিঅ'গ্ৰাফিকেল ডিছপেৰিটিবোৰ নাইকিয়া কৰিব লাগিব যাতে এইবোৰ চেচেশ্যনিষ্ট আৰু ছেপাৰেটিষ্ট টেণ্ডেঞ্চিবোৰ কাৰ্ভ কৰিব পাৰে কাউণ্টাৰ আৰ্গুমেণ্ট নিড ফৰ টাৰ্গেটেড ৱেলফেয়াৰ স্কিম এতিয়া কৈছে যিখিনি ভালনাৰেবল ছেকশ্যন আছে তেওঁলোকক আমি টাৰ্গেটেড এপ্ৰ'চ ল'ব লাগিব তেওঁলোকক আমি কি কৰিব লাগিব নিউট্ৰিশ্যনেল ছিকিউৰিটি দিব লাগিব তেওঁলোকক মেইন ষ্ট্ৰীম ছ'চাইটিত ইণ্টিগ্ৰেট কৰিব লাগিব সমাজত ছ'চিয়েল সমান ষ্টেটাছ দিব লাগিব তাৰ কাৰণে টাৰ্গেটেড ৱেলফেয়াৰ স্কিম আনিব লাগিব এতিয়া কি কাউণ্টাৰ আৰ্গুমেণ্ট আছে ছ'চিয়েল জাষ্টিছ দিছ স্কিম ব্ৰিজ ছ'চিঅ' ইকনমিক গেপ এণ্ড এম্পাৱাৰ মাৰ্জিনেলাইজ গ্ৰুপ এক্সাম্পল বেটি বচাও বেটি পঢ়াও 2015 চনত আহিছিল ইট প্ৰমোটছ গাৰ্ল এডুকেশ্যন এণ্ড জেণ্ডাৰ ইকুৱেলিটি তো ইয়াত যিখিনি গাৰ্লছ আছে তেওঁলোকক টাৰ্গেট লোৱা হৈছে যে তেওঁলোকৰ কি কৰিম জেণ্ডাৰ ইকুৱেলিটি আনিম গাৰ্লছৰ এডুকেশ্যনটো প্ৰমোট কৰিম তাৰ কাৰণে তেওঁলোকৰ স্পেচিফিক বেটি বচাও বেটি পঢ়াও মিছন আৰম্ভ কৰিছিলে ঠিক আছে তো কিছুমানে এইটোতো চাগে ক্ৰিটিচাইজ কৰিছে যে সেইটো স্কিম চবৰ কাৰণে আনিব লাগে ৰাইট যেনেকৈ আমাৰ ইয়াত আগতে কেৱল ছোৱালীবিলাকক হায়াৰ ছেকেণ্ডেৰী পাছ কৰোঁতে স্কুটি দিয়া ব্যৱস্থা কৰিছিলে তাৰপাছত ল'ৰাবিলাকে কুৱেশ্যন কৰিলে যে আমাক কিয় একো দিয়া নাই আমিতো ভাল ৰিজাল্ট কৰি আছোঁ তো আমাকো যাতে হায়াৰ এডুকেশ্যনটো আমিওতো মন যায় আমাৰো হায়াৰ এডুকেশ্যন ল'বৰ কাৰণে তাৰ কাৰণে আমাকো কিবা এটা এনকাৰেজমেণ্ট দিয়ক তো ল'ৰাবিলাককো স্কুটি দিয়াৰ ব্যৱস্থা কৰিলে ঠিক আছে তো চৰকাৰে মানে শুনিব লাগিব চৰকাৰে মানে চিটিজেনৰ যিবোৰ ডিমাণ্ড আছে সেইবোৰ মানি ল'ব লাগিব তেতিয়াহে সেইখন চৰকাৰৰ ওপৰত পাব্লিক ট্ৰাষ্টটো বৰ্তি থাকিব ইকনমিক ইকুইটি এনচিয়'ৰ্ছ ফাইনেন্সিয়েল ইনক্লুজন ফৰ দ্য ডিছএডভান্টেজ প্ৰধানমন্ত্ৰী জনধন যোজনা 2015 আহিছিলে কি কয় জিৰ' বেলেঞ্চ একাউণ্ট আগতে বেংকত একাউণ্ট খুলিবৰ কাৰণে মিনিমাম কেছ পইচা তাত জমা থ'ব লাগিব এতিয়া দৰকাৰ নাই এতিয়া তুমি জিৰ' বেলেঞ্চত তুমি একাউণ্ট খুলিব পাৰা প্ৰধানমন্ত্ৰী জনধন যোজনা ইমান লাখ লাখ কোটি কোটি মানুহে এইটো যোজনাৰ অন্তত বেংকৰ একাউণ্ট খুলিছিলে ঠিক আছে তাৰ ফলত কি হৈছিলে ফাইনেন্সিয়েল ইনক্লুজন হ'ল তেওঁলোকক ডাইৰেক্ট বেনিফিট ট্ৰেন্সফাৰ দিবলৈ পাৰিলে
Health and well-being aims to provide health care to vulnerable population. Educational equity, promote access to education and nutrition, midday meal scheme. আগতে যিবোৰ দুখীয়া ঘৰৰ মানুহ আছিলে ঘৰত ভালকৈ দুবেলা দুমুঠি খাবলৈ নাপায় তেওঁলোকে কি কৰে নিজৰ ল'ৰা ছোৱালী স্কুলৰ নাম লগাই দিলে এতিয়া ল'ৰা বা ছোৱালীটোৱে স্কুলত গৈ পেলাই এসাঁজ খাই আহিব পাৰিব তো তেওঁলোকৰ মাল নিউট্ৰিশ্যনটো তেওঁলোকে তাত কাপ কৰিব পাৰিলে তো তাৰ ফলত কি হ'ল স্কুলত এনৰলমেণ্ট বাঢ়ি গ'ল Going forward, addressing concerns of discrimination while recognizing the need for targeted interventions is key. গতিকে যিবোৰ আমাৰ টাৰ্গেটেড ৱেলফেয়াৰ স্কিম আছে সেইবোৰ ক্ৰিটিচাইজ কৰক ঠিক আছে তাত যদি কাৰোবাৰ ডিছক্ৰিমিনেশ্যন হৈছে তো কনচাৰ্ণৰ বিষয় সেইটো কিন্তু এড্ৰেছ কৰিব লাগিব কিন্তু টাৰ্গেটেড ৱেলফেয়াৰ স্কিমবোৰ জৰুৰী হয় কিছুমান কমিউনিটিৰ কাৰণে ঠিক আছে SC ST OBC হ'ব পাৰে বা PWD হ'ব পাৰে কিছুমান সমাজৰ ভালনেৰেবল সেকশন আছে যাতে ওমেন হওক চিলড্ৰেন হওক গাৰ্লছ হওক ঠিক আছে তো তেওঁলোকৰ কাৰণে কি হ'ব টাৰ্গেটেড ৱেলফেয়াৰ স্কিমবোৰ আনি থাকিব লাগিব তেতিয়াহে তেওঁলোকক কি কৰিব লাগিব মেইন ষ্ট্ৰীম ছ'চাইটিত সমান ষ্টেটাছ দিব পাৰিব Socio-Economic জাষ্টিছ দিব পাৰিব এখন ইকুইটেবল ছ'চাইটি ক্ৰিয়েট কৰিব পাৰিব A collaborative and tech-driven and transparent approach can ensure inclusive and sustainable development ঠিক আছে এটা কিছুমান চ্যালেঞ্জেছ আছে Socio-Economic গভৰ্নেন্স কৰিবৰ কাৰণে গৈ আছে হয় কিন্তু তাত কিছুমান চ্যালেঞ্জেছ আছে সেইখিনি কি আছে চাওঁ তো কিছুমান চ্যালেঞ্জেছ আছে Socio-Economic governance encounters various interconnected challenges that can hinder effective policy implementation, equitable development and public welfare goals. Key challenges বোৰ কি resource and fiscal constraint limited financial resources বহুত কম টকা নাই ইমান কোনে কাক দিব পইচা কোনটো সেক্টৰ কিমান পইচা দিব টকাই নাই ফাইনান্সিয়েল ৰিসোৰ্স নাই infrastructure deficit very poor infrastructure transportation sabi energy sabi rasta ghat internet connectivity নাই electricity connectivity নাই এতিয়াও ফোন কৰিলে ভালকে মাতটো শুনা পোৱা নাযায় ইমান কমিউনিকেশ্যনৰ অভাৱ তো ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল নাই হস্পিটেলৰ অৱস্থাই নাই স্কুলবোৰ চৰকাৰী স্কুলবোৰ অৱস্থাই নাই Socio-Economic disparity দেখিবলৈ পোৱা যায় আমি জানোৱে নৰ্থ ইষ্টখন আমাৰ কেনেকুৱা ধৰণৰ ৰিজনাল ডিসপেৰিটি দেখিবলৈ পাইছে ৰিজনাল এণ্ড কমিউনিটি ইনইকুৱেলিটিজ ঠিক আছে নৰ্থ ইষ্টৰ পৰা যোৱা মানুহ সিহঁতে হাঁহে চাইনিজ চিংকি এনেকৈ হাঁহে পাৰ্সিষ্টেণ্ট পভাৰ্টিটো কিমান দিনৰ পৰা আছে বিহাৰ সবচে দুখীয়া ৰাজ্য এডুকেশ্যনৰ ফালৰ পৰা সবচে লাষ্ট নম্বৰ পভাৰ্টি দেখিবলৈ পোৱা যায় এডমিনিষ্ট্ৰেটিভ ইনএফিচিয়েন্সিজ দেখিব পোৱা যায় কাৰাপশ্যন দেখিবলৈ পোৱা যায় বিউৰোক্ৰেটিক ৰেড টেপ টেবুলৰ পৰা টেবুললৈ ফাইলটো ঘূৰি ফুৰিব পইচা নিদিলে এখন টেবুলৰ পৰা এখন টেবুললৈ আগবাঢ়ি নাযায় ফাইল কমপ্লেক্স প্ৰচিডিউৰ সিম্পলিফাই কৰা নাই গতিকে পলিচি ইমপ্লিমেন্টেশ্যন বহুত দিগদাৰ হয় তাৰ ইম্পেক্টটো বহুত কমি যায় বিউৰোক্ৰেটিক ৰেড টেপিজম দেখিবলৈ পোৱা যায় কাৰাপশ্যনটো এক অৱস্থাই নাই গভৰ্নেন্সৰ ওপৰত একেনে পইচা নিদিলেতো একো নহয় লাইসেন্স উলিয়াবৰ কাৰণে পইচা দিব লাগে কিমান কি কাৰণত পইচা দিব লগা হয় কাৰাপশ্যন দেখিবলৈ পোৱা যায় lack of accountability and accountability নাই ট্ৰান্সপাৰেন্সি নাই পাব্লিক ট্ৰাষ্টটো কমি গৈছে গভৰ্নমেণ্টৰ ওপৰত ইনষ্টিটিউচনেল কেপাচিটি ইনষ্টিটিউচনবিলাকত ক'ৰবাত ভালকৈ ষ্টাফ নাই ভালকৈ ৰিক্ৰুইটমেণ্টে কৰা নাই এতিয়া বহুত ভেকেঞ্চি আছে ফাংচনেৰিজ নাই ফাংচনবোৰ কি আছে সেইবোৰ ক্লিয়াৰলি লিখি দিয়া নাই ঠিক আছে ফাণ্ডো নাই ইনষ্টিটিউচনবিলাকক প্ৰপাৰ ফাণ্ড নিদিয়ে আনইভেন ইমপ্লিমেন্টেশ্যন দেখিবলৈ পোৱা যায় ইনসাফিচিয়েণ্ট পাব্লিক পাৰ্টিচিপেশ্যন পাব্লিকো পাৰ্টিচিপেট নকৰে এই স্বচ্ছ ভাৰত অভিযানটো যে পাব্লিক পাৰ্টিচিপেশ্যন হ'ল গতিকে তাৰ ফলত কি হৈ গ'ল অপেন ডিফিকেশ্যনটো নাইকিয়া হৈ গ'ল খুলে মে শৌচ কৰনা নাইকিয়া হৈ গ'ল এতিয়া এক্সটাৰ্নেল এণ্ড গ্ল'বেল ফেক্টৰ গ্ল'বেল ইকনমিক ফ্লাকচুৱেশ্যন তো এতিয়া গ্ল'বেলাইজেশ্যনৰ জামানা গোটেইবোৰ কি হৈছে ইকনমি ইটো সিটোৰ লগত ইণ্টিগ্ৰেটেড হৈ গৈছে এটা ইকনমিৰ প্ৰভাৱ পৰিলে আমাৰ ওপৰতো প্ৰভাৱ পৰিব এটা গোটেই দেশখন কি হৈছে গোটেই কাণ্ট্ৰিবিলাক পৃথিৱীৰ গোটেই কাণ্ট্ৰিবিলাক ৰিচেশ্যনত গুচি গৈছে কিন্তু ইণ্ডিয়ান ইকনমি এতিয়াও ভালকৈ চলিবলৈ সক্ষম হৈছে
কমপ্লেক্স ৰেগুলেটৰী এনভাইৰনমেণ্টক লৈ পেলাই এতিয়া কি হৈছে বহুত ৰুলছ আৰু ৰেগুলেশ্যন আহি গৈছে তো ইকনমিক ডেভেলপমেণ্ট আৰু এনভাইৰনমেণ্ট কনজাৰ্ভেশ্যন দুয়োটাৰ মাজত কনফ্লিক্ট হোৱা দেখিবলৈ পোৱা যায় ৰাস্তা এটা বনাব যাবা হাবি কাটিব লাগিব গছ গছনি কাটিব লাগিব তো এনভাইৰনমেণ্টৰ ক'ত কনজাৰ্ভেশ্যন হ'ল কিন্তু ডেভেলপমেণ্ট নকৰিলেও নহ'ব ৰাস্তাটো নবনালেও নহ'ব এইবোৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব লাগিব কেপিটেল ইনভেষ্টমেণ্ট কৰিব লাগিব তেতিয়াহে ইকনমি বুষ্ট হ'ব তাৰ কাৰণে এতিয়া কি হৈছে এনভাইৰনমেণ্টৰ ক্ষতি হৈ গৈছে গোটেই এনভাইৰনমেণ্ট প্ৰটেকশ্যন কৰিবৰ কাৰণে গ্ল'বেল লেভেলৰ কিছুমান ষ্ট্ৰিক্ট ৰুল বনায় যিবোৰ ইণ্ডিয়াই কি কৈছে চিগনিটেৰী হওঁ নে নহওঁ ভাবি আছে এতিয়া যিবোৰ UK আছে ইউৰোপিয়ান কাণ্ট্ৰি আছে সিহঁতে কোলটো সম্পূৰ্ণ ব্যৱহাৰ বন্ধ কৰি দিছে কিন্তু ইণ্ডিয়াই নিজৰ পাৱাৰ ছাপ্লাই চবচে বেছিকৈ ক'ৰ কৰে এনাৰ্জি ৰিচোৰ্চ ক'ৰ পৰা আহে কোলৰ পৰা আহে তো কোলৰ পৰা যিটো কাৰ্বন ইমিশ্যন হয় সেইটো কাৰ্ব কৰিবৰ কাৰণে ইউৰোপিয়ান কাণ্ট্ৰিবিলাকে কোলৰ ব্যৱহাৰ বন্ধ কৰি দিছে ইণ্ডিয়াকো কৈছে তই বন্ধ কৰি দে ইণ্ডিয়াই কৈছে তহঁতে ডেভেলপ কাণ্ট্ৰি আমি ডেভেলপিং তহঁতে যেতিয়া ডেভেলপিং আছিলে তেতিয়া কোল সোপা ব্যৱহাৰ কৰিলি এতিয়া ডেভেলপ হৈ গ'ল এতিয়া নালাগে ঠিক তেনেদৰে আমি এতিয়া ডেভেলপিং হৈছোঁ আমাকতো লাগিব গতিকে আমি কোলটো বেন নকৰোঁ গতিকে ইণ্ডিয়াই নিজৰ নেশ্যনেল ইণ্টাৰেষ্টটো আগত ৰাখিছে ডিজিটেল ইলিটাৰেচি তাৰ কাৰণে কি ছ'চিঅ' ইকনমিক ডেভেলপমেণ্টত প্ৰব্লেম আহিছে গভৰ্ণমেণ্টৰ যিবোৰ ছাৰ্ভিচ আছে সেইবোৰ কিন্তু ভালকৈ এক্সেছ কৰিব পৰা নাই লিমিটেড এক্সেছ হৈ গৈছে ডিজিটেল ইলিটাৰেচিৰ কাৰণে বিশেষকৈ গাঁও এৰিয়াত মোবাইল কেনেকৈ চলায় লেপটপ কেনেকৈ চলায় মানুহবোৰে নাজানে তাৰ কাৰণে কি হৈছে যিবোৰ গভাৰ্নেন্স আছে ভালকৈ ইমপ্লিমেণ্ট হ'ব পৰা নাই তো ডিজিটেল ইলিটাৰেচিয়ে গাঁও এৰিয়াত বিশেষকৈ কি কৈছে গভৰ্ণমেণ্ট ছাৰ্ভিচেছবোৰ এক্সেছটো লিমিটেড কৰি তুলিছে এডুকেশ্যনেল বেৰিয়াৰ দেখিবলৈ পোৱা যায় ঠিক আছে এটা যিবোৰ সেৱা সেতু এপটো আছে ৰাইট তুমি নিজৰ কাষ্ট চাৰ্টিফিকেট উলিয়াব পৰা এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট উলিয়াব পৰা তো কিমানটা ইণ্টিগ্ৰেটেড ছাৰ্ভিচ প্ৰভাইড কৰিছে সেৱা সেতু এপটোৱে কিন্তু তুমি যদি সেই এপটোৱে চলাব নাজানা এপটো যে ইংলিছত আছে সেই ইংলিছবোৰ পঢ়িবই নাজানা তেন্তে তুমি কেনেদৰে গভৰ্ণমেণ্ট ছাৰ্ভিচবোৰ তাৰ কাৰণে এপ্লাই কৰিব পাৰিবা সেইবোৰ কেনেকৈ বেনিফিট উঠাব পাৰিবা গতিকে এডুকেশ্যন বেৰিয়াৰ দেখিবলৈ পোৱা যায় ডিজিটেল স্কিল নাই ডিজিটেল লিটাৰেচি নাই তো সেইবোৰে কি কৈছে কিন্তু গভৰ্ণমেণ্ট ছাৰ্ভিচবোৰ বাধা প্ৰদান কৰিছে মানুহে তাৰ বেনিফিটটো উঠাব পৰা নাই এছআৰ ৰিপৰ্ট এনুৱেল ষ্টেটাছ অফ এডুকেশ্যন ৰিপৰ্ট 2022 চনত কৈছিলে যে অনলি 32% অফ ৰুৰেল ষ্টুডেণ্ট হেড এক্সেছ টু অনলাইন লাৰ্ণিং ডুৰিং COVID-19 তো COVID-19 যে লকডাউন হৈছিলে গাঁৱত থকা ষ্টুডেণ্টৰ 100টাৰ ভিতৰত মাত্ৰ 32টাহে অনলাইন ক্লাছেছ পাইছিলে না তাত সিহঁতৰ এটা মোবাইল আছিলে লেপটপ আছিলে না ইণ্টাৰনেট কানেক্টিভিটি আছিলে তো সেইবোৰ গাঁৱত থকা ল'ৰা ছোৱালীয়ে মাত্ৰ 32%হে অনলাইন লাৰ্ণিং সুবিধা পাইছিলে এইবোৰ এছআৰ ৰিপৰ্টত আছে এনুৱেল ষ্টেটাছ অফ এডুকেশ্যন ৰিপৰ্ট ভেৰি ভেৰি ইম্পৰ্টেণ্ট ফাইনেন্সিয়েল এক্সক্লুজন দেখিবলৈ পোৱা যায় এতিয়া যোনে যোনে জনধন যোজনা আণ্ডাৰত একাউণ্ট খুলিছিলে সিহঁতে DPT পাই আছে যোনে যোনে নাই একাউণ্ট খোলা নাছিলে তেওঁলোকে এতিয়াও DPT পোৱা নাই ঠিক আছে তাৰপৰা UPI আমি এতিয়া পঢ়া শুনা কৰিছোঁ ডিজিটেল লিটাৰেচি আছে মোবাইল চলাব জানো লেপটপ চলাব জানো UPI ইউজ কৰিব জানো কিন্তু বহুত মানুহ আছে আমাৰ মা দেউতাহঁতে এতিয়া UPI চলোৱাৰ আগতে দুবাৰকৈ ভাবিছে ক'ৰবাত ফ্ৰড হ'ব নেকি আমুক তামুক ঠিক আছে তেওঁলোকে বাৰু এতিয়া লাহে লাহে শিকিছে মা দেউতাহঁত পঢ়া শুনা কৰাৰ কাৰণে এতিয়া ডিজিটেল পে'মেণ্টটো কৰিব পাৰিছে তাৰ সুবিধাটো ল'ব পাৰিছে কিন্তু এতিয়া বহুত গাঁৱৰ মানুহ আছে বহুতখিনি এতিয়াও চহৰতো বহুত মানুহ আছে যে এতিয়াও ডিজিটেল পে'মেণ্টৰ সুবিধাটো ল'বই পৰা নাই তেওঁলোকে গমেই নাপায় UPI নামৰ বস্তু এটা আছে বুলি ঠিক আছে RBI 2023 Digital Payment Index shows that over 40% of rural users lack awareness about digital payment. তো RBI 2023 চনত ডিজিটেল পে'মেণ্ট ইণ্ডেক্স বুলি আছিলে তাত কৈছে যে গাঁও এৰিয়াবিলাকত ডিজিটেল পে'মেণ্টৰ কথা মাত্ৰ 40%হে গম পায় বাকীখিনি মানুহ গমেই নাপায় যে ডিজিটেল পে'মেণ্ট বোলা বস্তু এটা আছে হেল্থ কেয়াৰ এক্সেছ লিমিটেশ্যন National Health Mission 2023 highlights that 60% of rural areas lack access to teleconsultation. Teleconsultation ফোন কৰিবলৈ তুমি সুধিব পাৰা পেট বিষাইছে ফোন কৰা হেল্পলাইন নম্বৰত ফোন কৰিবলৈ সুধিব পাৰা যে পেট বিষ হৈছে কি কৰিলে ভাল হ'ব কি নাই সেইটো হ'ল টেলিকনচাল্টেশ্যন টেলিমেডিচিনৰ ব্যৱস্থা আহি গৈছে কিন্তু গাঁও এৰিয়াবিলাকত গমেই নাপায় নেশ্যনেল হেল্থ মিছন 2023 কৈছিলে যে গাঁও এৰিয়াৰ 60%ে টেলিকনচাল্টেশ্যনৰ এক্সেছতে নাপায় টেলিমেডিচিন আহি গৈছে টেলিকনচাল্টেশ্যন আহি গৈছে
কিন্তু সেইবোৰ ভালকৈ বেনিফিট ল'বই পৰা নাই, সেইবোৰ এক্সেছে পোৱা নাই। তো হেল্থ কেয়াৰ ডেলিভাৰী টাইমলি কেনেকৈ হ'ব? তো হেল্থ কেয়াৰ এক্সেছৰ লিমিটেশ্যন আহি গৈছে। তাৰ কাৰণে কি ষ্ট্ৰেটেজি লৈছে? ডিজিটেল লিটাৰেচিটো প্ৰমোট কৰিব লাগিব। তাৰ কাৰণে PM দিশা স্কিম আনিছে, ডিজিটেল স্কিল ইনহেঞ্চ কৰিব ৰুৰেল এৰিয়াত। ICT ইনফ্ৰাষ্ট্ৰাকচাৰ বুষ্ট কৰিব লাগিব, ICT ইনফৰমেশ্যন এণ্ড কমিউনিকেশ্যন টেকন'লজি। ভাৰত নেট প্ৰগ্ৰেম আনিছে, গাঁওবিলাকত চাবা ৰাস্তা খান্দি তাত অপটিকেল ফাইবাৰ কেবুলডাল বহাই আছে। কিহৰ কাৰণে? যাতে তাত ব্ৰডবেণ্ডৰ এক্সেছ দিব পাৰি, নেটৱৰ্ক কানেক্টিভিটি তাত দিব পাৰি। তাৰ কাৰণে ভাৰত নেট প্ৰজেক্ট আনিছে। পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ কৰিছে, যাতে ডিজিটেল চলিউশ্যন আনিব পাৰে তেওঁলোকে। গ্ৰিভেন্স ৰিড্ৰেছাল এছেছমেণ্ট এণ্ড ইণ্ডেক্স 2023। তো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ডিপাৰ্টমেণ্ট অফ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম এণ্ড পাব্লিক গ্ৰিভেন্সেছ সি তোমাৰ কি কৈছে? গ্ৰিভেন্স ৰিড্ৰেছাল এছেছমেণ্ট এণ্ড ইণ্ডেক্স 2023 চনত প্ৰকাশ কৰিছিলে। তাৰ অবজেক্টিভটো কি হয়? দ্য ইনিচিয়েটিভ aims to provide a comparative assessment of organization and offer key insight into their strength and areas needing improvement in grievance redressal mechanism. তো যিবোৰ অৰ্গেনাইজেশ্যন আছে, গভৰ্ণমেণ্টৰ অৰ্গেনাইজেশ্যন, ইনষ্টিটিউশ্যন আছে, তাত যাতে গ্ৰিভেন্স ৰিড্ৰেছল মেকানিজমটো ইম্প্ৰুভ কৰিব পাৰে, সেইটো বেছি ষ্ট্ৰেংথেন কৰিব পাৰে, তাৰ কাৰণে কি কৰিব? কিছুমান কি ইনচাইট প্ৰভাইড কৰিব। আৰু সেই অৰ্গেনাইজেশ্যনবোৰ প্ৰথমতে এছেছমেণ্ট কৰিব যে তেওঁলোকৰ গ্ৰিভেন্স ৰিড্ৰেছল মেকানিজম কি কি ৰাখিছে, ঠিক আছে। যদি নাই ৰখা তেনে কি কি কৰিব লাগিব, তাৰ ওপৰত তেওঁলোকক ইনচাইট দিছিলে। তো গভৰ্ণমেণ্টে কি কি ইনিচিয়েটিভ লৈছে? তো ছ'চিঅ' ইকনমিক গভাৰ্নেন্সৰ ক্ষেত্ৰত প্ৰব্লেমখিনি পঢ়িলোঁ, ঠিক আছে। এটা গভৰ্ণমেণ্টে কি কি ইনিচিয়েটিভ লৈছে? হেল্থ আৰু নিউট্ৰিশ্যনৰ ক্ষেত্ৰত ছ'চিঅ' ইকনমিক গভাৰ্নেন্সৰ কাৰণে গভৰ্ণমেণ্টে কি কি ইনিচিয়েটিভ লৈছে? নেশ্যনেল হেল্থ মিছন NHM টু প্ৰভাইড ইউনিভাৰ্চেল এক্সেছ টু ইকুইটেবল, এফৰ্ডেবল এণ্ড কোৱালিটি হেল্থ কেয়াৰ ছাৰ্ভিচ। তো এটা ইকুইটেবল দিব, এফৰ্ডেবল দিব, কোৱালিটি হেল্থ কেয়াৰ ছাৰ্ভিচ দিব, কাৰ আণ্ডাৰত? নেশ্যনেল হেল্থ মিছনৰ আণ্ডাৰত। ফ'কাছেছ অন ষ্ট্ৰেংথেনিং হেল্থ ছিষ্টেম, ইম্প্ৰুভিং মেটাৰ্নেল এণ্ড চাইল্ড হেল্থ, কণ্ট্ৰলিং কমিউনিকেবল এণ্ড নন কমিউনিকেবল ডিজিজেছ। জননী সুৰক্ষা যোজনা, যিবোৰ প্ৰেগনেণ্ট লেডি আছে, ঠিক আছে, তো সেই প্ৰেগনেণ্ট লেডি আৰু লেক্টেটিং ওমেন আছে, তেওঁলোকৰ কাৰণে আনিছে জননী সুৰক্ষা যোজনা। প্ৰমোটিং ইনষ্টিটিউচনেল ডেলিভাৰীজ এমং প'ৰ প্ৰেগনেণ্ট ওমেন, ইট প্ৰভাইডছ কেছ ইনচেণ্টিভ 1400 ফৰ ৰুৰেল এণ্ড 1000 ফৰ আৰ্বান ইনষ্টিটিউচনেল ডেলিভাৰীজ টু এলিজিবল ওমেন। তো যিখিনি প্ৰেগনেণ্ট ওমেন আছে তেওঁলোকে যাতে হস্পিটেল গৈ নিজৰ ল'ৰা ছোৱালী জন্ম দিবৰ কাৰণে দিব পাৰে, তাৰ কাৰণে গাঁও এৰিয়াত 1400 টকা দিয়া হয় আৰু আৰ্বান এৰিয়াত 1000 ৰুপিজ তেওঁলোকক ফাইনেন্সিয়েল ইনচেণ্টিভ দিয়া হয়। সেইটোৱে তোমাৰ কাৰ আণ্ডাৰত আনিছে? জননী সুৰক্ষা যোজনা। জননী মাতৃক সুৰক্ষা দিব লাগিব, কাৰণ ইনষ্টিটিউচন ডেলিভাৰী হ'লে তেওঁলোকে পষ্ট নেটেল কেয়াৰ ল'ব পাৰি, আৰু তেতিয়া প্ৰেগনেণ্ট ওমেনগৰাকী আৰু বেবীটো দুয়োটাৰে হেল্থ কেয়াৰ ভালকৈ ল'ব পাৰি। তাৰ ফলত ইনফেণ্ট মৰ্টেলিটি ৰেট আৰু মেটাৰনেল মৰ্টেলিটি ৰেট বহুখিনি কমি গৈছে। নেশ্যনেল নিউট্ৰিশ্যন মিছন পোষণ অভিযান, পোষণ 2.0 ষ্টাৰ্ট হৈ গৈছে। ইট এইমছ টু ট্ৰেন্সফৰ্ম দ্য নিউট্ৰিশ্যন ষ্টেটাছ অফ চিলড্ৰেন এজ 0 to 6। তো 0 পৰা 6 বছৰ বয়সৰ যিখিনি চিলড্ৰেন আছে অংগনবাড়ীত পঢ়িব যাব, তেওঁলোকে ভালকৈ খানা খাবলৈ পাব, তো তেওঁলোকৰ নিউট্ৰিশ্যনেল ছিকিউৰিটি আহিব, তেওঁলোকৰ হেল্থটো ভাল হ'ব। তাৰ ওচৰত আকৌ 6 পৰা 14 বছৰ বয়সলৈ মানে ক্লাছ 8লৈকে চৰকাৰী স্কুলত পঢ়িলে আকৌ মিড ডে মিল স্কিমৰ আণ্ডাৰত, পোষণ অভিযানৰ আণ্ডাৰত এবেলাই এসাঁজ খাবলৈ পাব, ঠিক আছে। তো এটলিষ্ট 14 বছৰ বয়সলৈ চিলড্ৰেনবিলাকে ভালকৈ নিউট্ৰিশ্যনেল ষ্টেটাছ, নিউট্ৰিশ্যনেল ছিকিউৰিটি লাভ কৰিব। তো বেবীটো লগতে চিলড্ৰেনবিলাক হেল্থি হোৱাৰ সম্ভাৱনাটো বাঢ়ি যাব। তেতিয়াহে আমাৰ কি হ'ব? ৱৰ্কিং ফ'ৰ্চটো বেছিকৈ হেল্থি হ'ব পাৰিব, সিহঁতৰ প্ৰডাক্টিভিটি বাঢ়িব। নেশ্যনেল ডিজিটেল হেল্থ মিছনৰ আণ্ডাৰত তোমাৰ এতিয়া কি কৰিব? যিবোৰ হেল্থ ৰেকৰ্ড আছে, যেনেকৈ ডিজিলকাৰ আছিলে, য'ত তোমাৰ যিবোৰ একাডেমিক বা গভৰ্ণমেণ্টৰ ইছ্যু কৰা চাৰ্টিফিকেটবোৰ আছিলে, তাত তুমি ডিজিটেলি ষ্ট'ৰ কৰি পেলাই থৈ দিয়া। ঠিক তেনেদৰে তুমি হেল্থৰ যিখিনি ৰেকৰ্ড আছে, কোনটো ডক্টৰক কি দেখালা, কি কি প্ৰেছক্ৰিপশ্যন আছে, চব ডিজিটেল
মিডিয়ামত ৰেকৰ্ড কৰি পেলাই থৈ দিব পাৰা তেতিয়া ডক্টৰজনে তোমাৰ সেই পাষ্ট মেডিকেল ৰেকৰ্ডবিলাক চাই পেলাই তোমাক প্ৰপাৰ ট্ৰিটমেণ্ট দিব পাৰিব তোমাক এটা ইউনিক ডিজিটেল আইডি তোমাক এটা ইউনিক ডিজিটেল হেল্থ কেয়াৰ আইডি প্ৰভাইড কৰা হ'ব সেইবোৰ সকলোবোৰ হ'ব নেশ্যনেল ডিজিটেল হেল্থ মিছনৰ আণ্ডাৰত আমাৰ যিটো হেল্থ ছেক্টৰ আছে এতিয়া ডিজিটেলাইজ কৰি পেলাব নেশ্যনেল হেল্থ ক্লেইম এক্সচেঞ্জ নেশ্যনেল হেল্থ ক্লেইম এক্সচেঞ্জত কি হ'ব তোমাৰ যিবোৰ হেল্থ ইঞ্চুৰেঞ্চ আছে সেইটো যে হেল্থ ইঞ্চুৰেঞ্চটো ক্লেইম যে কৰিব সেই প্ৰচেছটো ষ্ট্ৰীমলাইন কৰি দিব আৰু ষ্টেণ্ডাৰ্ডাইজ কৰি দিব এতিয়া মানুহে হেল্থ ইঞ্চুৰেঞ্চ কৰে ঠিক আছে কিন্তু সেইটো ক্লেইম কৰিব যাওঁতে তেওঁলোক বহুত বাধাৰ সন্মুখীন হ'বলগীয়া হয় তো হেল্থ ইঞ্চুৰেঞ্চটো ক্লেইম কৰিব প্ৰচেছটো ষ্ট্ৰীমলাইন কৰিব কোনটো ইনিচিয়েটিভৰ আণ্ডাৰত নেশ্যনেল হেল্থ ক্লেইম এক্সচেঞ্জ আৰু সেইটো এটা ডিজিটেল প্লেটফৰ্ম হয় ঘৰতে বহি বহি তুমি কি কৰিব পাৰিবা হেল্থ ইঞ্চুৰেঞ্চটো ক্লেইম কৰিব পাৰিবা অফিচত দৌৰি থাকিব দৰকাৰ নাই ডিজিটেল প্লেটফৰ্ম বনাই দিছে নেশ্যনেল হেল্থ ক্লেইম এক্সচেঞ্জ It aims to improve efficiency, transparency, and the patient experience by facilitating the exchange of claim information among various stakeholders in the healthcare ecosystem. তো এটা হেল্থ ইঞ্চুৰেঞ্চটো ক্লেইম কৰিবৰ কাৰণে ইজি হৈ গ'ল কাৰণ তোমাৰ ডিজিটেল প্লেটফৰ্ম দিছে সেইটো হৈছে নেশ্যনেল হেল্থ ক্লেইম এক্সচেঞ্জ এডুকেশ্যন এণ্ড স্কিল ডেভেলপমেণ্ট তাৰ কাৰণে গভৰ্ণমেণ্টে কি কি ইনিচিয়েটিভ আনিছে যাতে ছ'চিঅ' ইকনমিক গভৰ্নেন্সটো ইণ্ডিয়াত ভালকৈ ইমপ্লিমেণ্ট কৰিব পাৰি সমগ্ৰ শিক্ষা অভিযান সমগ্ৰ শিক্ষা তাৰ আণ্ডাৰত তোমাৰ সৰ্বশিক্ষা অভিযান ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান টিচাৰ এডুকেশ্যন সেই দুটা কি কৈছে ছাবজিউম কৰি দিছে দুটা ইণ্টিগ্ৰেট কৰি দিছে সৰ্বশিক্ষা অভিযান প্ৰাইমেৰী এডুকেশ্যনৰ লগত জড়িত ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান ছেকেণ্ডেৰী স্কুলিঙৰ লগত জড়িত টিচাৰ ট্ৰেইনিং সেই সকলোবোৰ ইণ্টিগ্ৰেট কৰি সমগ্ৰ শিক্ষা অভিযান এতিয়া তোমাৰ প্ৰি স্কুলৰ পৰা আৰম্ভ কৰি ক্লাছ 12লৈকে যিবোৰ এডুকেশ্যন ছিষ্টেম আছে তাৰ ওপৰত তেওঁলোকে কি কৰিব ভালকৈ ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব কোৱালিটি এডুকেশ্যন প্ৰভাইড কৰিব ঠিক আছে ডিজিটেল এডুকেশ্যন প্ৰভাইড কৰিব ভকেশ্যনেল ট্ৰেইনিং দিব টিচাৰবিলাকক ট্ৰেইনিং দিব যাতে তেওঁলোকে কোৱালিটি এডুকেশ্যন প্ৰভাইড কৰিব পাৰে নিউ স্কিলিং প্ৰগ্ৰেম ইন 2024 তো 2024 20 লাখ youth will be skilled over a period of 5 years in 1000 industrial training institute ITI Industrial Training Institute will be upgraded in a hub and spoke arrangement with outcome orientation. তো অহা 5 বছৰত কি কৈছে প্ৰায় 20 লাখ ইউথক স্কিল ডেভেলপমেণ্ট কৰা হ'ব আৰু যিখন ITI আছিলে ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউট তেনেকুৱা 1000খন ITI আমি হাবলৈ ৰূপান্তৰিত কৰিম স্কিল ডেভেলপমেণ্ট হাবলৈ ৰূপান্তৰিত কৰিম কম্প্ৰিহেনচিভ স্কিম ফৰ ইণ্টাৰ্ণশ্বিপ অপৰচুনিটি প্ৰধানমন্ত্ৰী ইণ্টাৰ্ণশ্বিপ PM ইণ্টাৰ্ণশ্বিপ স্কিম আনিছে তাৰ আণ্ডাৰত তোমাৰ কি কৰিব 1 crore ইউথক ইণ্ডিয়াৰ বা গ্ল'বেল লেভেলৰ টপ 500টা কোম্পানীত সিহঁতক ইণ্টাৰ্ণশ্বিপৰ অপৰচুনিটি দিব তো PM ইণ্টাৰ্ণশ্বিপ স্কিম তাৰ আণ্ডাৰত তোমালোকে কি কৰিব পাৰা এপ্লাই কৰিব পাৰা প্ৰায় 1 crore ইউথক নেক্সট 5 ইয়াৰ্ছত 500টা টপ 500টা কোম্পানীত ইণ্টাৰ্ণশ্বিপৰ অপৰচুনিটি দিব ইণ্টাৰ্ণশ্বিপ কৰিলে তেতিয়া তোমালোকে কি হ'ব সেইটো ইণ্ডাষ্ট্ৰীৰ কামবোৰ কৰিবলৈ শিকাব সেই ইণ্টাৰ্ণশ্বিপটো তোমালোকে পাছ কৰিব লাগিব আৰু পাছ কৰাৰ পিছত সেইটো কোম্পানীয়ে বা তাৰ বাকীবোৰ ব্ৰাঞ্চে তোমালোকক তাত ৰিক্ৰুটমেণ্ট কৰি ল'ব তো সেইবোৰ ইণ্টাৰ্ণশ্বিপ আমি এক্সট্ৰাকৈ কৰিবলগীয়া হৈছিলে কাৰণ আমাৰ এডুকেশ্যন আৰু ইণ্ডাষ্ট্ৰী আৰু একাডেমিয়ে মিছমেচ দেখিবলৈ পোৱা গৈছে সেইবোৰ আমি পঢ়োঁতে সেইবোৰ ইণ্টাৰ্ণশ্বিপ কৰি যাব লাগে যাতে পঢ়া শেষ হোৱাৰ পিছত ডাইৰেক্ট সেইবোৰ ইণ্ডাষ্ট্ৰীত জব পাওঁ কিন্তু নহয় আমাৰ পঢ়ি আছোঁ থিয়ৰী আৰু তাত লাগে প্ৰেক্টিকেল এই প্ৰেক্টিকেলখিনি শিকিবৰ কাৰণে আকৌ কি কৰিব সেইবোৰ ইণ্ডাষ্ট্ৰী আমাক ইণ্টাৰ্ণশ্বিপ প্ৰগ্ৰেমবোৰ দিব তাৰ সেই ইণ্টাৰ্ণশ্বিপ প্ৰগ্ৰেমবোৰ তাত এডমিশ্যন ল'ব লাগিব ঠিক আছে তাত গৈ 1 year 6 month ইণ্টাৰ্ণশ্বিপ কৰিব লাগিব কোম্পানী বা ইণ্ডাষ্ট্ৰীৰ কামবোৰ শিকিব লাগিব তাৰপিছতহে তাত তুমি ফুল টাইম এপইণ্টমেণ্ট লাভ কৰিবা The student will gain exposure for 12 months to a real-life business environment and varied professions and employment opportunity. An internship allowance of 5,000 per month. It is a college 1 crore youth top 500টা কোম্পানীত ইণ্টাৰ্ণশ্বিপৰ ব্যৱস্থা কৰিব তাত তোমাৰ মাহে মাহে 5,000 টকাকৈ এলাৱেঞ্চ দিয়া হ'ব তো ইণ্টাৰ্ণশ্বিপ কৰাৰ বিনিময়ত তোমাক মান্থলি
খৰচটো চলিব লাগিব ন ৫,০০০ টকাকৈ দিব আৰু ওৱান টাইম এছিষ্টেণ্ট 6,000 দিয়া হ'ব সেইটো আছে PM ইণ্টাৰ্ণশ্বিপ স্কিম স্কিল লোন স্কিম the government will revise the model skill loan scheme to facilitate loan up to 7.5 lakh with a guarantee from a government promoted fund it is expected to help 25,000 students every year তো তোমাৰ স্কিলটো যদি তুমি এনহান্স কৰিব মন আছে তাৰ কাৰণে তুমি লোন পাবা ইমানখিনি সুবিধা কৰি দিছে সোশ্যাল ওয়েলফেয়াৰ এণ্ড ইনক্লুজন তাৰ কাৰণে কি কি গভৰ্ণমেণ্টৰ ইনিচিয়েটিভ লৈছে নেশ্যনেল সোশ্যাল এছিষ্টেন্ট প্ৰগ্ৰেম NSAP very important national social assistance program it provide pension to the elderly widow and disabled so যেখিনি PWD মানুহ আছে person with disabilities তেওঁলোকৰ দিন দয়াল উপাধ্যায় এই যোজনাটো আণ্ডাৰত তেওঁলোকক ফাইনেন্সিয়েল এছিষ্টেন্স দিয়া হয় উইডো বিলাক বিধৱা মহিলাবিলাক তেওঁলোকক পেঞ্চনৰ ব্যৱস্থা কৰিছে ঠিক আছে যিবোৰ এল্ডাৰলি পিপল আছে তেওঁলোকে যাৰ ইনকাম কোন ধৰণৰ এটা গাত জোৰো নাই যে ইকনমি এক্টিভিটিত কিবা জড়িত হ'ব পাৰিব তো তেওঁলোকক এটা সোশ্যাল সিকিউৰিটি দিছে তেওঁলোকে যাতে নিউট্ৰিচনেল সিকিউৰিটি ল'ব কিবা এটা খাবলৈ নাপায় নময় তেওঁলোকে তাৰ কাৰণে তেওঁলোকক সুবিধা দিছে কাৰণ ইণ্ডিয়াখন কি ওয়েলফেয়াৰ কাণ্ট্ৰি গতিকে নেশ্যনেল সোশ্যাল এছিষ্টেন্স প্ৰগ্ৰেম আনিছে তাৰ আণ্ডাৰত এল্ডাৰলি পিপল উইডো আৰু ডিসেবল বিলাকক পেঞ্চন আৰু ফাইনেন্সিয়েল এছিষ্টেন্সৰ ব্যৱস্থা কৰিছে ষ্টেণ্ড আপ ইণ্ডিয়া ওমেন আৰু যিবোৰ মাৰ্জিনেলাইজ কমিউনিটি আছে তেওঁলোকৰ মাজত যাতে এণ্টাৰপ্ৰেনাৰশ্বিপটো কি কয় প্ৰমোট কৰিব পাৰে তাৰ কাৰণে ষ্টেণ্ড আপ ইণ্ডিয়া আহিছে আদিবাসী শিক্ষা ঋণ যোজনা তেওঁলোকে কি কৈছে যিবোৰ ট্ৰাইবেল ষ্টুডেণ্ট আছে তেওঁলোকে হায়াৰ এডুকেশ্যন পাৰ্সিউ কৰিব বিচাৰিছে মাষ্টাৰ্ছ কৰিব বিচাৰিছে PhD কৰিব বিচাৰিছে পোষ্ট ডক কৰিব বিচাৰিছে তো তেওঁলোকক কি কৈছে সফট লোন দিয়াৰ ব্যৱস্থা কৰিছে প্ৰধানমন্ত্ৰী শ্ৰম যোগী মনধন Pradhanmantri Shram Yogi Mandhan. It is a voluntary pension scheme for unorganized sector worker aged 18 to 40 years with a monthly income up to 15,000. তো যিবোৰ 18 পৰা 40 বছৰ বয়সৰ ভিতৰ ইউথ বিলাক আনঅৰ্গানাইজ সেক্টৰত কাম কৰি আছে জমেটো সুইগি সেইবোৰ আনঅৰ্গানাইজ সেক্টৰ তাত তেওঁলোকে কি কৰিব পাৰে যিবিলাকৰ ইনকাম 15,000 ওপৰত হয় তেওঁলোকে এটা ভলেণ্টাৰী পেঞ্চন স্কিমত জইন কৰিব পাৰে It assures a minimum monthly pension of 3,000 after the age of 60 তো যিবোৰ আনঅৰ্গানাইজ সেক্টৰ কাম কৰি আছে তেওঁলোকে 60 বছৰ পিছত প্ৰতি মাহে 3,000 টকা হলেও পেঞ্চন পাবলৈ সক্ষম হ'ব প্ৰধানমন্ত্ৰী জনজাতীয় উন্নত গ্ৰাম অভিযান a new scheme to improve the socio-economic condition of tribal community The scheme will be implemented by adopting saturation coverage for tribal families in aspirational district and tribal majority places. So, 5 crore tribal people are target কৰিছে in 63,000 villages. সেইটো আছে প্ৰধানমন্ত্ৰী জনজাতীয় উন্নত গ্ৰাম অভিযান এগ্ৰিকালচাৰ এণ্ড এলাইড সেক্টৰ তাৰ কাৰণে কি গভৰ্ণমেণ্টৰ ইনিচিয়েটিভ আছে প্ৰধানমন্ত্ৰী ফসল বীমা যোজনা তোমাৰ যদি ফসলখিনি কেতিয়াবা ক্ৰপ ফেইলিয়াৰ হৈ গৈছে বা ফ্লাডত নষ্ট হৈ গৈছে কেতিয়াবা এক্সট্ৰিম ওয়েদাৰ ইভেন্টত ধাৰাসাৰ বৰষুণ নষ্ট হৈ গৈছে তেতিয়া তোমাৰ সেই ফসলবিলাকটো ববাদ হৈ গ'ল এতিয়া সেইখিনি তোমাৰ হাৰ্ভেষ্টিঙো কৰিব নোৱাৰা বজাৰত বেচিব নোৱাৰা তো প্ৰফিট কেনেকৈ লাভ কৰিবা তাৰ কাৰণে তুমি কি কৰিলা সেই ক্ৰপখিনি ইনচুৰেঞ্চ কৰি পেলাই থৈ দিছা সেইটো আছে প্ৰধানমন্ত্ৰী ফসল বীমা যোজনা The scheme offers comprehensive insurance coverage at affordable premium rate 2% for food crop and 5% for commercial and horticulture crop, making it accessible even to small and marginalized farmer. Small আৰু marginalized farmer যিবিলাকৰ 2 হেক্টৰতকৈ কম মাটি আছে তেওঁলোকক কোৱা হয় তো তেওঁলোকৰ কাৰণে যাতে ক্ৰপ যদি ফেইলিয়াৰ হৈ যায় বা কিবা নেচাৰেল ক্লেমিটি যদি তেওঁলোকৰ শস্য বৰবাদ হৈ যায় তো তেওঁলোকে যাতে খাবলৈ নাপায় নমৰে তাৰ কাৰণে ফসল বীমা যোজনা আনিছে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি বাৰে কৈ আছো 6,000 টকাকৈ দিব 3টা ফেজত দিয়া হ'ব যিবোৰ ফাৰ্মাৰ আছে তেওঁলোকক ডাইৰেক্টলি বেংক একাউণ্টত DBT ট্ৰান্সফাৰ কৰা হয় ৰাষ্ট্ৰীয় কৃষি বিকাশ যোজনা তাৰ আণ্ডাৰত ইট ছাপোৰ্টছ এগ্ৰিকালচাৰ ডেভেলপমেণ্ট এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনা ঘৰে ঘৰে পুখুৰী ঘৰে ঘৰে মাছ ঘৰে পুখুৰী থাকিব ঘৰে মাছ খাই থাকিবা আজিকালি মাছতো বেজি দিয়ে মাছতো মেডিচিন দিয়ে গতিকে মাছবোৰ খাওঁতে অকণমান সাৱধান ঠিক আছে
তো প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনা ইট ফ'কাছেছ অন ইনক্ৰিজিং ফিছ প্ৰডাকশ্যন মডাৰ্ণাইজিং ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড ডাবলিং ফিচাৰ্ছ ইনকাম তো যিবিলাকে মাছৰ খেতি কৰে ফিছ প্ৰডাকশ্যন কৰে মাছৰ খেতি মানে মাছ পোহে আৰু ঠিক আছে তো তেওঁলোকৰ যাতে ইনকামটো ইনক্ৰিজ হয় তেওঁলোকক ভালকৈ ইনফ্ৰাষ্ট্ৰাকচাৰ বনাই দিব পাৰে তেওঁলোকৰ ফিছ প্ৰডাকশ্যনটো ইনক্ৰিজ কৰে তাৰ কাৰণে আনিছে প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনা ৰুৰেল ডেভেলপমেণ্ট তাৰ কাৰণে কি গভৰ্ণমেণ্ট ইনিচিয়েটিভ আছে প্ৰধানমন্ত্ৰী নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট গেৰাণ্টি এক্ট মনৰেগা 100 ডেজৰ কাৰণে ৱেষ্ট এমপ্লয়মেণ্ট গেৰাণ্টি দিছে গাঁৱত প্ৰধানমন্ত্ৰী আৱাস যোজনা প্ৰভাইড এফৰ্ডেবল হাউজিং টু দ্য ৰুৰেল প'ৰ প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনা ৰুৰেল কানেক্টিভিটি এইটো ইনহেঞ্চ কৰিছে ইম্প্ৰুভিং এক্সেছ টু মাৰ্কেট হেল্থ এণ্ড এডুকেশ্যন তো যদি হস্পিটেললৈ যাবৰ কাৰণে ৰাস্তাই নাই তো হস্পিটেলৰ ছাৰ্ভিচবোৰ কেনেকৈ এক্সেছ কৰিব কলেজত যাবৰ কাৰণে যদি ৰাস্তাই বনোৱা নাই তো ল'ৰা ছোৱালীহঁতে কলেজত গৈ পেলাই কেনেকৈ পঢ়িব মাৰ্কেটলৈ যদি ৰাস্তাই বনোৱা নাই তেনে ফাৰ্মাৰবিলাকে নিজৰ উৎপাদিত সামগ্ৰী তাত কেনেকৈ বিক্ৰী কৰিব তাৰ কাৰণে গাঁও এৰিয়াত কি কৈছে ৰোড কানেক্টিভিটিটো ইনহেঞ্চ কৰিছে দীনদয়াল উপাধ্যায় গ্ৰামীণ কৌশল যোজনা ইট অফাৰ স্কিল ডেভেলপমেণ্ট এণ্ড এমপ্লয়মেণ্ট অপৰচুনিটিজ টু ৰুৰেল ইউথ গাঁৱৰ যিবোৰ যুৱ আছে তেওঁলোকৰ স্কিল ডেভেলপমেণ্ট কৰিব এমপ্লয়মেণ্ট অপৰচুনিটি দিব আৰ্বান ডেভেলপমেণ্টৰ কাৰণে গভৰ্ণমেণ্টে কি ইনিচিয়েটিভ লৈছে স্মাৰ্ট চিটিজ মিছন 2015 লঞ্চ কৰিছিলে মই বাৰে গৈছোঁ 100খন চিটি তেওঁলোকে চিলেক্ট কৰিছিলে তাত তেওঁলোকে কি কৰিব ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব ছাষ্টেইনেবল এনভাইৰনমেণ্ট ইক'চিষ্টেম ক্ৰিয়েট কৰিব ছাৰ্ভিচবোৰ এফিচিয়েণ্টলি তেওঁলোকে প্ৰভাইড কৰিব তাৰ কাৰণে তেওঁলোকে টেকন'লজি ড্ৰিভেন চলিউশ্যন আনিব চিটিজেনছ পাৰ্টিচিপেশ্যনটো এনকাৰেজ কৰিব অটল মিছন অমৃত আহি গ'ল অমৃত ভেৰি ইম্পৰ্টেণ্ট অমৃত অটল মিছন ফৰ ৰিজুভেনেশ্যন এণ্ড আৰ্বান ট্ৰেন্সফৰ্মেশ্যন তো আৰ্বান এৰিয়াবিলাকত দেখিছা ৱাটাৰ ছাপ্লাই কিমান প্ৰব্লেম আৰ্বান এৰিয়াবিলাকত ইমানেই তাৰ ৰিচৰ্চেছৰ ওপৰত প্ৰেছাৰ পৰিছে ইমানে পপুলেশ্যন বাঢ়িছে যে গ্ৰাউণ্ড ৱাটাৰ লেভেলটো তললৈ গৈ আছে গাঁৱত যদি 100 ফুট খান্দিলেই পানী পোৱা যায় চহৰত 200 ফুট 300 ফুট খান্দিব লাগিব তেতিয়াহে তুমি পানী পাবা তো চহৰত পপুলেশ্যন বাঢ়ি গৈছে তাৰ ৰিচৰ্চবোৰৰ ওপৰত প্ৰেছাৰ বাঢ়ি গৈছে তো গ্ৰাউণ্ড ৱাটাৰ লেভেলটো তললৈ গুচি গৈছেগৈ তো ৱাটাৰ স্কাৰচিটি দেখিবলৈ পোৱা গৈছে ৱাটাৰ ষ্ট্ৰেছ দেখিবলৈ পোৱা গৈছে তো ৱাটাৰ ছাপ্লাই যাতে ভালকৈ দি থাকিব পাৰে আৰ্বান এৰিয়াবিলাকত তাৰ কাৰণে আনিছে অমৃত অটল মিছন ফৰ ৰিজুভেনেশ্যন এণ্ড আৰ্বান ট্ৰেন্সফৰ্মেশ্যন চেৱাৰেজ এণ্ড আৰ্বান ট্ৰেন্সপৰ্ট নলা নৰ্দমা ভাল কৰিব লাগিব নহ'লে কৃত্ৰিম বানপানীৰ দৰে সমস্যা দেখিবলৈ পোৱা যায় ডাম্পিং ছাইট ভালকৈ বনাব লাগিব নহ'লে গুৱাহাটীৰ দৰে ইপিনে গ'লে গোন্ধ ইপিনে গ'লে গোন্ধ গেলা গোন্ধত গুৱাহাটীবাসী গেলি আছে গতিকে সেই গেলা গোন্ধৰ পৰা মুক্তি পাবলৈ ঘৰে ঘৰে তেওঁলোকে মিউনিচিপালিটি গাড়ী পঠিয়াব লাগিব ৱেট ৱেষ্টেজ ড্ৰাই ৱেষ্টেজ ছেপাৰেটকৈ তেওঁলোকে কালেক্ট কৰিব লাগিব ডাম্পিং ছাইটত পেলাব লাগিব ৰিচাইকেল ৰিউজৰ ব্যৱস্থা কৰিব লাগিব ৱাটাৰ ট্ৰিটমেণ্টৰ ব্যৱস্থা কৰিব লাগিব যাতে পলিউটেড পানীখিনিও তেওঁলোকে ৱাটাৰ ট্ৰিটমেণ্ট কৰি পুনৰ ব্যৱহাৰযোগ্য কৰিব পাৰে তেতিয়াহে আমি ছাষ্টেইনেবল ডেভেলপমেণ্ট দেখিবলৈ পাওঁ পুল ফাইনেন্স ডেভেলপমেণ্ট ফাণ্ড স্কিম যিবোৰ আৰ্বান লোকেল বডি আছে তেওঁলোকক যাতে ইনফ্ৰাষ্ট্ৰাকচাৰ বনাবৰ কাৰণে ফাণ্ড দিব পাৰে তাৰ ব্যৱস্থা কৰিব ফাইনেন্সিয়েল ইনক্লুজন তাৰ কাৰণে কি লৈছে প্ৰধানমন্ত্ৰী জনধন যোজনা পঢ়িছোঁ আমি তো বেংকিং ফেচিলিটি তুমি পাবা ইউনিভাৰ্চেল এক্সেছ দি দিছে জিৰ' বেলেঞ্চ একাউণ্ট খুলিব পাৰিবা তাৰ আণ্ডাৰত কি হৈছে ফাইনেন্সিয়েল ইনক্লুজন হৈছে DBT ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ দিবলৈ সক্ষম হৈছে ডিজিটেল পে'মেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ বনাইছে UPI বনাইছে ইউনিফাইড পে'মেণ্ট ইণ্টাৰফেচ কোনে বনাইছিলে নেশ্যনেল পে'মেণ্ট NPCI নেশ্যনেল পে'মেণ্ট কৰ্প'ৰেশ্যন অফ ইণ্ডিয়া NPCI আৰু RBI মিলি পেলাই 2016 চনত UPI জন্ম দিছিলে ৰুপে কাৰ্ড উলিয়াইছে ফাষ্টেগ ব্যৱস্থা কৰিছে টোলবিলাকত দেখিছা গাড়ীবিলাকত ফাষ্টেগ লগোৱা থাকে সেইটো ৰিচাৰ্জ কৰি থৈ দিলে হ'ল টোলবিলাকত তুমি ডিজিটেল বা অনলাইন কেছ নিদিলেও হ'ব কেছ পইচা বা অনলাইন পে'মেণ্ট নিদিলেও হৈ যায় ফাষ্টেগবিলাকত ৰিচাৰ্জ কৰি থৈ দিয়ে তো ৰেডিঅ' দি স্কেন কৰিব ঠিক আছে আৰু পইচাটো কাটি দিব
তো ডিজিটেল ট্ৰানজেকশ্যনৰ সুবিধা দিছে ইট এনহেঞ্চেছ ট্ৰান্সপাৰেঞ্চি এণ্ড ৰিডিউচিং লেণ্ডছ অন কেছ পইচা উলিয়াব গ'লেও সেইটো প্ৰিণ্ট কৰোঁতে বহুত খৰচ যায় ঠিক আছে গতিকে এতিয়া অনলাইন পে'মেণ্ট হোৱাৰ পৰা কেছ পইচা ইউজটো কমি গৈছে কেছ পইচাবোৰ ফাটি যোৱাৰো সম্ভাৱনা থাকে বেয়া হৈ যোৱাৰ সম্ভাৱনা থাকে ঠিক আছে গতিকে সেইবোৰ এটা প্ৰব্লেমবোৰ নাইকিয়া হৈছে তো সাজেশ্যন কি দিছে এতিয়া যাতে সোশিও-ইকনমিক গভাৰ্নেন্সটো ইণ্ডিয়াত ভাল হয় তাৰ কাৰণে কি সাজেশ্যন দিছে ইম্প্ৰুভিং সোশিও-ইকনমিক গভাৰ্নেন্স ইন ইণ্ডিয়া requires a multi-pronged approach that addresses structural, institutional and policy level challenges while fostering inclusive and sustainable growth. Deepen inclusive growth and human development. Zero poverty and universal access. Strive for zero poverty. Poverty খতম কৰি দিব লাগে যেনেকৈ ইণ্ডিয়াত পলিঅ' ৰোগী খতম হৈ গ'ল ঠিক আছে এতিয়া ইণ্ডিয়াত পলিঅ' পেচেণ্ট নাই তেনেকৈ আমি পভাৰ্টিটো খতম কৰি দিব লাগিব 100% কোৱালিটি স্কুল এডুকেশ্যন কম্প্ৰিহেনচিভ হেল্থ কেয়াৰ এণ্ড ইউনিভাৰ্চেল স্কিল ডেভেলপমেণ্ট এজ আউটলাইন ইন দ্য ৰিচেণ্ট ইউনিয়ন বাজেট ভিজন ফৰ বিকশিত ভাৰত ওমেন ইকনমিক পাৰ্টিচিপেশ্যন ওমেনবিলাকক এতিয়া ৱৰ্ক ফ'ৰ্চত পাৰ্টিচিপেট কৰিব লাগিব তেওঁলোকক এনকাৰেজ কৰিব লাগিব তেওঁলোকক জেণ্ডাৰ ইকুইটি দিব লাগিব ছেম ইকুৱেল পে' ফৰ ইকুৱেল ৱৰ্ক ইমপ্লিমেণ্ট কৰিব লাগিব টাৰ্গেটেড ৱেলফেয়াৰ আনিব লাগিব যিখিনি মাৰ্জিনেলাইজ গ্ৰুপ আছে ভালনাৰেবল ছেকশ্যন আছে ছ'চাইটিৰ তেওঁলোকৰ কাৰণে ছ'চিঅ' ইকনমিক ডেভেলপমেণ্টৰ কাৰণে টাৰ্গেটেড ৱেলফেয়াৰ স্কিম আনিব লাগিব ষ্ট্ৰেংথেন ইনষ্টিটিউচনেল মেকানিজম এণ্ড কোঅপাৰেটিভ ফেডাৰেলিজম তো এম্পাৱাৰ লোকেল গভৰ্ণমেণ্ট পঞ্চায়ত ৰাজ ইনষ্টিটিউশ্যন তাক বেছিকৈ কি কৰিব লাগিব পঞ্চায়ত PRI কেইটা ছাবজেক্টৰ ওপৰত ল বনাব পাৰে PRI 29টা ছাবজেক্ট তো সেইটো আৰু অলপ ইনক্ৰিজ কৰিব লাগিব তেওঁলোকক পঞ্চায়তবিলাকক আৰু কিছুমান ফাণ্ড দিব লাগিব তেতিয়া তেওঁলোকে গ্ৰাউণ্ড লেভেলত কি কৰিব পাৰিব ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট কৰিব পাৰিব প্ৰমোটিং কোঅপাৰেটিভ ফেডাৰেলিজম তো চেণ্টাৰ আৰু ষ্টেটৰ মাজত কি কৰিব কলাবৰেশ্যনটো ফষ্টাৰ কৰিব লাগিব নীতি আয়োগে সেইটো কামটো কৰিব নীতি আয়োগৰ যেতিয়া মিটিং পাতে তেতিয়া প্ৰত্যেকখন ষ্টেটৰ CM তালৈ ইনভাইট কৰে তো প্ৰত্যেকখন দেশৰ কি কি প্ৰব্লেম আছে নীতি আয়োগৰ হেড প্ৰাইম মিনিষ্টাৰ তো প্ৰাইম মিনিষ্টাৰে প্ৰত্যেকখন দেশৰ প্ৰত্যেকখন ষ্টেটৰ CMৰ লগত ডিছকাশ্যন কৰে প্ৰত্যেকখন ষ্টেটৰ যিটো প্ৰব্লেম আছে ঠিক আছে সেইটো এড্ৰেছ কৰিবৰ কাৰণে চায় এনকাৰেজ এফিচিয়েঞ্চি ট্ৰান্সপাৰেঞ্চি এণ্ড একাউণ্টেবিলিটি ডিজিটেল গভাৰ্নেন্স আনিব লাগিব গভাৰ্নেন্সটো আৰু প্ৰমোট কৰিব লাগিব DBT আৰু প্ৰমোট কৰিব লাগিব ডিজিটেল গ্ৰিভেন্স ৰিডাৰেশ্যন ছিষ্টেম আনিব লাগিব তেতিয়াহে কৰাপশ্যন কাপ কৰিব পাৰি ঠিক আছে আৰু যিবোৰ ইণ্টেণ্ডেড ৰেচিপিয়েণ্ট আছে ৰিয়েল বেনিফিচিয়াৰী আছে তেওঁলোকে বেনিফিটবোৰ পাবলৈ সক্ষম হ'ব ৰেগুলেটৰী ৰিফৰ্ম আনিব লাগিব আপডেটেড লবোৰ নাইকিয়া কৰি দিব লাগিব আপডেটেড লবোৰ ডিক্ৰিমিনেলাইজ কৰিব লাগিব হাই লেভেল কমিটি এষ্টাব্লিছ কৰিব লাগিব যাতে তেওঁলোকে ইজ অফ ডুইং বিজনেছটো ভালকৈ ইনহেঞ্চ কৰিব পাৰে এনেকুৱা ধৰণৰ ৰেগুলেটৰী ৰিফৰ্ম আনিব লাগিব পাব্লিক প্ৰকিউৰমেণ্ট এণ্ড প্ৰজেক্ট মেনেজমেণ্ট তাৰ কাৰণে বেষ্ট প্ৰেক্টিছবোৰ আনিব লাগিব ফষ্টাৰ প্ৰাইভেট ছেক্টৰ এণ্ড MSME গ্ৰ'থ তাৰ কাৰণে কি কৈছে এটা MSME গ্ৰ'থ কাৰণে উদ্যম পৰ্টেলটো আনিছে উদ্যম পৰ্টেলত MSMEবোৰে কি কৰিব ৰেজিষ্টাৰ কৰিব তাৰপিছত তেওঁলোকে PM মুদ্ৰা যোজনা অন্তত ফাইনেন্সিয়েল এইড লাভ কৰিবলৈ সক্ষম হ'ব ঠিক আছে যাতে তেওঁলোকে নিজৰ বিজনেছটো এক্সপাণ্ড কৰিব পাৰে ক্ৰেডিট এণ্ড কেপিটেল এক্সেছ সেইখিনি দিব লাগিব MSMEবিলাকক ষ্টাৰ্টআপবিলাকক তেতিয়াহে তাৰ ইন'ভেশ্যন হ'ব জব ক্ৰিয়েশ্যন হ'ব PPP পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ সেইটো এনকাৰেজ কৰিব লাগিব যাতে ইনফ্ৰাষ্ট্ৰাকচাৰ বনাই দিয়ে এতিয়া কিছুমান ইয়াত উদাহৰণ দিছে মহাৰাষ্ট্ৰত ৰালেগাঁও সিদ্ধি ট্ৰান্সফৰ্মেশ্যন ইন দ্য 1970s ৰালেগাঁও সিদ্ধি was a drought-prone impoverished village with barren land and widespread poverty. Led by Anna Hazare, the community initiated watershed development, water harvesting and afforestation with strong local participation. This intervention improved groundwater level, enabling multi-cropping and increased agricultural productivity. তো আন্না হাজাৰে কি কৰিলে 1970sতে মহাৰাষ্ট্ৰত যিখিনি খৰাং এৰিয়া আছিলে
য'ত বেৰেন লেণ্ড আছিলে ঠিক আছে তাত কি ক'লে ৱাটাৰ ছাইড ডেভেলপমেণ্টৰ কাৰণে ইনিচিয়েটিভ হাতত ল'লে ৱাটাৰ হাৰ্ভেষ্টিং কৰিলে এফৰেষ্টেশ্যন কৰিলে তাৰ ফলত এতিয়া কি হ'ল তাত মাল্টি ক্ৰপিং কৰিবলৈ পোৱা হ'ল গ্ৰাউণ্ড ৱাটাৰ লেভেলটো ইম্প্ৰুভ হৈ গ'ল ঠিক আছে এগ্ৰিকালচাৰ প্ৰডাক্টিভিটি ভাল হ'ল কেৰেলাতো তেনেকুৱা উদাহৰণ দেখিবলৈ পোৱা যায় কেৰেলাছ ডিচেণ্ট্ৰেলাইজ প্লেনিং লঞ্চ উইথ দ্য পিপুলছ প্লেইং কেম্পেইন 1996 empowered local government by devolving significant funds and decision-making authority to them, making planning participatory and inclusive. তো 1996 কেৰেলাই কি কৈছিলে ডিচেণ্ট্ৰেলাইজ প্লেনিং আৰম্ভ কৰিছিলে ঠিক আছে যিবোৰ লোকেল গভৰ্ণমেণ্ট আছিলে তেওঁলোকক ছিগনিফিকেণ্ট ফাণ্ড প্ৰভাইড কৰিছিলে আৰু ডিচিশ্যন মেকিং প্ৰচেছত তেওঁলোকক ইনক্লুড কৰিছিলে চিটিজেনবিলাককো তেওঁলোকৰ পইণ্ট অফ ভিউটো পাৰ্চপেক্টিভ জানিবৰ কাৰণে চেষ্টা কৰিছিলে দিছ এপ্ৰ'চ লেড টু ইম্প্ৰুভ লোকেল ইনফ্ৰাষ্ট্ৰাকচাৰ ছ'চিয়েল ছাৰ্ভিচ এণ্ড এ sharp decline in poverty with Kerala achieving the lowest poverty ratio in India তাৰ ফলত বৰ্তমান কেৰেলা কি হায়েষ্ট লিটাৰেচি ৰেট গোটেই ইণ্ডিয়াৰ ভিতৰতে হায়েষ্ট লিটাৰেচি ৰেট কোনখন ষ্টেটৰ কেৰেলা লোৱেষ্ট পভাৰ্টি ৰেচিঅ' কাৰ কেৰেলা দ্য স্কেণ্ডিনেভিয়ান কাণ্ট্ৰিজ ছুইডেন নৰৱে ডেনমাৰ্ক ফিনলেণ্ড এণ্ড আয়াৰলেণ্ড তো এইকেইটা আমি চাব লাগিব কোনকেইটা আছে স্কেণ্ডিনেভিয়ান কাণ্ট্ৰি নৰৱে Denmark, Finland, Iceland are intentionally recognized for their unique approach to socio-economic governance. তো সেই স্কেণ্ডিনেভিয়ান কাণ্ট্ৰিকেইখনৰ কিন্তু socio-economic governance-টো বৰ ইউনিক এপ্ৰ'চ এটা লোৱা দেখিবলৈ পোৱা গৈছে যাক নৰ্ডিক মডেল বুলিও কোৱা হয় গতিকে সেই ধৰণৰ নৰ্ডিক মডেলবোৰ আমি এডপ্ট কৰিব পাৰোঁ তাৰ পৰা ইনস্পিৰেশ্যন ল'ব পাৰোঁ তাৰ যিবোৰ বেষ্ট প্ৰেক্টিচ আছে আমি ইণ্ডিয়াই এডপ্ট কৰিব পাৰোঁ তেতিয়াহে আমাৰ ইণ্ডিয়াৰ socio-economic governance-টো কি হ'ব টপ লেভেলৰ হ'ব দিছ মডেল ইজ characterized by a blend of free market capitalism তো তাৰ ফ্ৰী মাৰ্কেট কেপিটেলিজম আছে কম্প্ৰিহেনচিভ ৱেলফেয়াৰ পলিচিছ আছে ৰিজাল্টিং ইন হাই লিভিং ষ্টেণ্ডাৰ্ড ল' ইনকাম ইনকুৱেলিটি এণ্ড ষ্ট্ৰং ছ'চিয়েল কোহেশ্যন তো এইদৰে আমি নৰ্ডিক মডেলৰ দৰে বেষ্ট প্ৰেক্টিছবোৰ ইণ্ডিয়াত আনিব লাগিব এটা ইণ্ডিয়াৰ এফাৰ্মেটিভ একশ্যন কি লৈছে ঠিক আছে Affirmative action in India. Affirmative action in India, it aims to promote social justice and empower marginalized communities, including scheduled castes, scheduled tribe, and other backward classes and economically weaker section. Key affirmative action measures: reservation in education and employment. bare পঢ়ি আছো আমি SC ST OBC EWS কাৰণে কেনেকৈ এডুকেশ্যন আৰু এমপ্লয়মেণ্টত ৰিজাৰ্ভেশ্যনৰ ব্যৱস্থা কৰিছে তো সেইটো হৈছে এফাৰ্মেটিভ একশ্যন তাৰ ফলত কি হ'ব সেইবোৰ যিবোৰ কমিউনিটি আছে ছ'চিয়েলি এণ্ড এডুকেশ্যনেলি বেকৱাৰ্ড কমিউনিটি আৰু ইকনমিকেলি উইকাৰ ছেকশ্যন কমিউনিটি তো সেইবোৰ ভালনেবল ছেকশ্যনৰ মানুহৰ এডুকেশ্যনত তেওঁলোকে পাৰদৰ্শিতা দেখাব পাৰিব হাই এডুকেশ্যন এক্সেছটো পাব গভৰ্ণমেণ্ট জবত তেওঁলোকৰ পাৰ্টিচিপেশ্যন বাঢ়িব ঠিক আছে পলিটিকেলি তেওঁলোকৰ ৰিপ্ৰেজেণ্টেশ্যন বাঢ়িব পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যনৰ কাৰণে তেওঁলোকক কি কৈছে তাতো তেওঁলোকৰ বিধানসভা হওক লোকেল বডি হওক তাৰপিছত সদনত হওক তেওঁলোকক ৰিজাৰ্ভেশ্যনৰ ব্যৱস্থা কৰিছে তাত তেওঁলোকে নিজৰ কমিউনিটি মানুহৰ যিবোৰ প্ৰব্লেমছ এড্ৰেছ কৰিব পাৰিব তেওঁলোকৰ কাৰণে পলিচি বনাব পাৰিব তেওঁলোকৰ কাৰণে মাত মাতিব পাৰিব লিগেল ছেফগাৰ্ড শিডিউল কাষ্ট শিডিউল ট্ৰাইব প্ৰিভেনশ্যন অফ এট্ৰচিটিজ এক্ট কেতিয়া আহিছিলে 1989 তো সেইবোৰে কি কৈছে সেইবোৰ গ্ৰুপক ডিছক্ৰিমিনেশ্যন এক্সপ্লইটেশ্যনৰ পৰা বচাইছে এইবোৰ বাৰে পঢ়ি আছোঁ জাষ্ট এটা ৰিভিজন হৈ আছে টাৰ্গেটেড ৱেলফেয়াৰ স্কিম স্পেচিয়েল স্কলাৰশ্বিপ হোষ্টেল ইকনমিক ডেভেলপমেণ্ট প্ৰগ্ৰেম ছাপোৰ্ট দ্য এডুকেশ্যনেল এণ্ড ইকনমিক এডভান্সমেণ্ট অফ ডিছএডভান্টেজ কমিউনিটি এটা ছিগনিফিকেঞ্চ অফ এফাৰ্মেটিভ একশ্যন এই ধৰণৰ এফাৰ্মেটিভ একশ্যনবিলাক কিয় ল'ব লাগে ইণ্ডিয়াই ইট প্ৰমোট ছ'চিয়েল জাষ্টিছ তো এইবোৰ কমিউনিটি এগেইনষ্টত হিষ্টৰিকেলি ইনজাষ্টিছ হৈ আছিলে তো সেইবোৰ এড্ৰেছ কৰিব লাগিব It fosters a more equitable society by creating opportunities for marginalized group. তো marginalized গ্ৰুপৰ মানুহবিলাক আৰু অপৰচুনিটি লাভ কৰিছে enhances diversity and inclusion. তো এডুকেশ্যন এমপ্লয়মেণ্ট গভাৰ্নেন্সৰ ক্ষেত্ৰত এইবোৰ কমিউনিটিৰ পৰা মানুহবোৰৰ ৰিপ্ৰেজেণ্টেশ্যনটো বেছি হৈছে তো ডাইভাৰ্চিটিটো ইনহেন্স কৰিছে ইনক্লুচিভ গ্ৰ'থৰ সুবিধা দিছে ইকনমিক এম্পাৱাৰমেণ্ট ইম্প্ৰুভ এক্সেছ টু এডুকেশ্যন and job for disadvantaged community reducing poverty and inequality তো সেইবোৰ কমিউনিটি মানুহে এতিয়া পভাৰ্টি পৰা ওলাই আহিছে
পঢ়া শুনাৰ সুবিধা পাইছে, জবৰ সুবিধা পাইছে। Boost political participation, reserve seat guarantee marginalized group a voice in policy making and governance, reduce discrimination, enable socio-economic mobility, opens pathway for upward mobility. তো সেই যিখিনি পিছপৰা ছেকশ্যনৰ মানুহ আছে ভালকৈ সুবিধা পাইছে, জবৰ সুবিধা পাইছে, পঢ়া শুনাৰ সুবিধা পাইছে, হেল্থ কেয়াৰ এক্সেছ পাইছে, ঠিক আছে। তো গভৰ্ণমেণ্টে তেওঁলোকৰ টাৰ্গেটেড ৱেলফেয়াৰ স্কিম আনিছে যাতে তেওঁলোকে কি হয় আৰু উন্নত হৈ পেলাই গৈ থাকক, সমাজৰ যাতে তেওঁলোকে এটা ভাল ছ'চিয়েল ষ্টেটাছ পাবলৈ সক্ষম হয়, এটা ৰেচপেক্টফুল লাইফ, এটা লিভিং, এটা ডিগনিফাইড লাইফ জীয়াই থাকিবৰ কাৰণে সুবিধা পায়। জাজমেণ্টছ অন এফাৰ্মেটিভ একশ্যন ইন ইণ্ডিয়া, এতিয়া কিছুমান জাজমেণ্ট আছে যিবোৰ এক্সামৰ ফালৰ পৰা খুবেই ইম্পৰ্টেণ্ট। দ্য ইন্দিৰা চাউনি কেছ 1992, ইট আপহেল্ড 27% ৰিজাৰ্ভেশ্যন ফৰ OBC ইন চেণ্ট্ৰেল গভৰ্ণমেণ্ট জব। তো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ জববিলাকৰ OBC ৰিজাৰ্ভেশ্যন কিমান 27%, সেইটো চেলেঞ্জ কৰিছিলে। তো OBC ৰিজাৰ্ভেশ্যন কোনটো কমিশ্যনে আনিছিলে? মণ্ডল কমিশ্যন। কেতিয়া গঠন কৰিছিলে? 1979। ইমপ্লিমেণ্ট কেতিয়া হৈছিলে? 1990 VP সিঙৰ দিনত। সেইটো সুপ্ৰিম কোৰ্টৰ কি কৈছে? চেলেঞ্জ কৰিছিলে, কিন্তু ইন্দিৰা চাউনি কেছ 1992 সেইটো ভেলিড বুলি কৈছিলে। It recognizes caste as a valid criteria for socio and educational backwardness. The Supreme Court introduced the cumulative concept to exclude affluent OBCs from reservation benefit and set a 50% cap on total reservation. So total reservation 50% হ'ব লাগিব। আমাৰ এতিয়া OBC 27%, SC কিমান 15%, ST কিমান 7.5%, EWS কিমান 10%। তো এইদৰে যিমানখিনি ৰিজাৰ্ভেশ্যন দিছে 50%তকৈ ওপৰ হ'ব নোৱাৰিব। মানে যদি 100টা চিট ওলায় 50টা ৰিজাৰ্ভেশ্যনত থাকিব আৰু 50টা অপেন কেটেগৰী কাৰণে থাকিব। তো তাত ইন্দিৰা চাউনি কেছটোত কিমিলিয়াৰ কনচেপ্টটো তেওঁলোকে ইণ্ট্ৰডিউচ কৰিছিলে, কাৰণ OBC বিলাকৰ এতিয়া কি হৈছিলে, কিছুমান অলৰেডি ভালকৈ ধনী মানুহ আছিলে। তো কেৱল OBC বিলাকৰ ভিতৰতো এটা টাৰ্গেটেড এপ্ৰ'চ লৈছিলে, যিখিনি দুখীয়া OBC আছে, যিখিনি ৰিয়েলি SC BC আছে OBC কমিউনিটিৰ পৰা, তেওঁলোকেহে যাতে এই ৰিজাৰ্ভেশ্যনৰ সুবিধাটো ল'ব পাৰে, তাৰ কাৰণে কিমিলিয়াৰ কনচেপ্টটো আনিছিলে। দ্য সুপ্ৰিম কোৰ্ট ইন জনহিত অভিযান ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া 2022, ইট আপহেল্ড দ্য কনষ্টিটিউশ্যনেল ভেলিডিটি অফ দি 103rd এমেণ্ডমেণ্ট। কিহৰ লগত জড়িত? 103rd এমেণ্ডমেণ্ট। ইকনমিকেলি উইকাৰ ছেকশ্যনবিলাকক 10% ৰিজাৰ্ভেশ্যন দিছিলে, তাৰ লগত জড়িত। ইন এডুকেশ্যন এণ্ড পাব্লিক এমপ্লয়মেণ্ট, তো EWS বিলাকক যেন 10% ৰিজাৰ্ভেশ্যন দিছিলে, তাৰ ওপৰতো কিন্তু কি কৈছিলে? সুপ্ৰিম কোৰ্টত চেলেঞ্জ কৰিছিলে, আৰু সেইটো 2022 চনত সুপ্ৰিম কোৰ্টে আপহেল্ড কৰিছিলে যে EWS বিলাকক 10% ৰিজাৰ্ভেশ্যন দি ভাল কামে কৰিছে। যদিও এই ৰিজাৰ্ভেশ্যন দিয়াৰ লগে লগে কি হ'ল, এতিয়া 50% যিটো কেপটো আছিলে সেই কেপটো এক্সিড হৈ গৈছে। তো ইন্দিৰা চাউনি কেছটোত কৈছিলে যে টোটেল ৰিজাৰ্ভেশ্যন 50%তকৈ ওপৰ হ'ব নোৱাৰে, কিন্তু এতিয়া টোটেল ৰিজাৰ্ভেশ্যন 59% হৈ গ'ল, ঠিক আছে। গতিকে 50% ৰিজাৰ্ভ কেপটো এক্সিড কৰাৰ পিছতো কিন্তু সেই 50% যে কেপটো যে এক্সিড কৰিছিলে সেইকাৰণে EWSৰ এগেইনষ্টত তেওঁলোকে পেটিশ্যন ফাইল কৰিছিলে, কিন্তু সুপ্ৰিম কোৰ্টে কৈছে নাই ঠিকে আছে, EWSটো দি পেলাই ভাল কামেই কৰিছে। ষ্টেট অফ পাঞ্জাৱ ভাৰ্চেছ দেবিন্দৰ সিং 2020, পাৰ্মিটেড চাব ক্লাছিফিকেশ্যন উইদিন SC ST কেটেগৰিজ। তো SC ST বিলাকৰ ৰিজাৰ্ভেশ্যন দিয়া আছে, কিন্তু SC SC বিলাকক কি দেখিবলৈ পোৱা গৈছে, অলৰেডি এটা জেনেৰেশ্যনে SC STৰ ৰিজাৰ্ভেশ্যনৰ সুবিধা ল'লে, ঠিক আছে। তো সেই অলৰেডি সুবিধা লোৱা জেনেৰেশ্যনটো নেক্সট জেনেৰেশ্যনটো আকৌ SC ST সুবিধা পাইছে, তাৰ নেক্সট জেনেৰেশ্যনটো আকৌ SC ST সুবিধা পাইছে। তো যিখিনি মানুহে অলৰেডি সুবিধা লৈছে সেইখিনি মানুহে সুবিধা লৈ আগবাঢ়ি গৈ আছে, আৰু বহুত SC ST তেওঁলোকৰ মাজতে আছে যিয়ে কিন্তু সেইখিনি সুবিধাখিনি পোৱা নাই। গতিকে OBCৰ দৰে SC STটো যাতে চাব ক্লাছিফিকেশ্যন কৰে, তাতো যাতে টাৰ্গেটেড এপ্ৰ'চ লয়, কাৰণ SC STৰ মাজত এতিয়া ধনী মানুহ বহুত আহি গ'ল। তো SC ST বিলাকৰ ভিতৰত যিখিনি দুখীয়া মানুহ আছে তেওঁলোকে যাতে ৰিজাৰ্ভেশ্যনৰ সুবিধাটো উঠাব পাৰে, তাৰ বেনিফিটটো ল'ব পাৰে, তাৰ কাৰণে তাতো এতিয়া চাব ক্লাছিফিকেশ্যনৰ ব্যৱস্থা কৰিব, চাব কেটেগৰাইজেশ্যনৰ ব্যৱস্থাটো কৰিব। It allows state to identify and prioritize the most marginalized among them. তো SC ST বিলাকৰ ভিতৰত কোনটো কমিউনিটি চব বেছিকৈ মাৰ্জিনেলাইজ হৈ আছে তাৰ ওপৰত ডিপেণ্ড কৰি পেলাই ষ্টেটবিলাকে
স্কিমবোৰ আনিব পাৰিব জাৰ্নেল সিং ভাৰ্চেছ লাছামী নাৰায়ণ গুপ্তা 2018 it clarified that state need not to prove backwardness for SC/ST promotion but it must provide quantifiable data on inadequate representation Reservation in local bodies 2021 the Supreme Court laid down a 3-step protocol for state to provide OBC reservation in local bodies appointed a commission gather empirical data and ensure 50% ceiling is not breached তো OBC মানুহবিলাকক এটা কি কৰিব লাগিব লোকেল বডিটো তেওঁলোকক ৰিজাৰ্ভেশ্যন দিব লাগিব তো লোকেল বডিবিলাকত কেৱল SC/ST আৰু ওমেনৰ ৰিজাৰ্ভেশ্যন আছে ওমেনৰ ৰিজাৰ্ভেশ্যন কিমান লোকেল বডিত 33% SC/ST বিলাকৰ ৰিজাৰ্ভেশ্যন আছে ঠিক আছে তো ইয়াত কি কৈছে এটা লোকেল বডিবিলাকত OBC ৰিজাৰ্ভেশ্যন দিব লাগিব আৰু সুপ্ৰিম কোৰ্টে লে ডাউন কৰিলে The Rohini Commission on the sub-categorization of OBC It found that a small number of OBC caste groups were disproportionately benefiting from reservation, with 25% of OBC subcastes availing 97% of reserved job and educational seats, while 37% of OBC communities who had zero representation. It highlight the need for sub-categorization to ensure equitable distribution of benefit. To reservation দিছে ta benefit to উঠাইছে হয় কিন্তু সেই বেনিফিটটো সকলোৱে পাব লাগিব তো যিখিনি OBC ধনী মানুহ আছে সিহঁতে নাপাব OBC দুখীয়াখিনিহে সেই ৰিজাৰ্ভেশ্যনৰ বেনিফিটটো পাব তো to ensure equitable distribution of benefit among all OBCs and provide for the first time detailed data on socio-economic status of this community সেইকাৰণে আমাৰ কি হৈছে socio-economic census আৰম্ভ কৰি দিছে কাষ্ট সেন্সাস আৰম্ভ কৰিছে কাষ্টটো চাব OBC কাষ্টৰ এটা সেন্সাস কৰিব যে OBC কাষ্টৰ ভিতৰত কোন কেটা কাষ্ট বহুত দুখীয়া কোন কেটা কাষ্ট ধনী হয় SC/ST সিহঁতৰ এটা কাষ্ট সেন্সাস কৰিব যে SC/ST বিলাকৰ ভিতৰত কোনখিনি বেছিকে ধনী হয় কোনখিনি বেছি দুখীয়া হয় তো SC/ST OBC ভিতৰত যিখিনি দুখীয়া মানুহ আছে সিহঁতে ৰিজাৰ্ভেশ্যনৰ সুবিধাটো লাভ কৰিব পাৰিব তাৰ কাৰণে সাব কেটেগৰাইজেশ্যন সাব ক্লাসিফিকেশন ক্ৰিমি লেয়াৰ কনসেপ্টটো সুপ্ৰিম কোৰ্টে ইন্ট্ৰোডিউস কৰিছে Challenges of affirmative action. It affirmative action লৈছে হয় কিন্তু তাতো কিছুমান challenges আছে Perception of unfairness. তো ইয়াতো তোমাৰ discrimination দেখিবলৈ পোৱা গৈছে Stigmatization. Beneficiaries may face prejudice. তো ক'ব পাৰে ইহঁতে ৰেচন কাৰ্ডৰ পৰা চাউল লৈ আছে মানে এটকা দুটকা চাউল খায় তো তেনেকুৱা ধৰণৰ প্ৰেজুডিছো দেখিবলৈ পোৱা যায় ইহঁতে এটকাত সিহঁতে ইলেক্ট্ৰিচিটি লৈ আছে তো তেনেকুৱা ধৰণৰ প্ৰেজুডিছ দেখিবলৈ পোৱা যায় Resistance and backlash. The political or social opposition can result in legal challenges and slow progress. Resource constant dekhibole poa jay. Kimane free base di thakibo. Free base diuta resource poor exhausted hoy goise, constant hoy goise. Measuring impact, long-term outcome and effectiveness is often challenging. Administrative complexity. A policy bur bhalke implement hoise ne nai. Heto soa মানুহ নাই তো সেই পলিসি বনাই আছে ঠিক আছে মিশন অপন মিশন বনাই আছে কিন্তু সেইবোৰ ভালকে ইমপ্লিমেন্ট কৰিছে নে নাই যিবোৰ ইন্টেন্ডেড বেনিফিচিয়াৰি আছে সেইবোৰ লাভ কৰিছে নে নাই তাৰ তদাৰক কোটা নাই তো সেইবোৰ আমি ভালকে ৰেগুলেট কৰিব লাগিব বেলেন্সিং মেৰিট এণ্ড ইকুইটি ৰিজাৰ্ভেশ্যন পাই পেলাই কম মাৰ্কছত ভাল পজিশন পাই গৈছে এটা 30% পাই পেলাই যদি কোনোবা ডক্টৰ হয় ৰিজাৰ্ভেশ্যনৰ সুবিধা লৈ পেলাই তেনে কি যিনি অপাৰেশ্যন কৰোতে পেটৰ ভিতৰতে সুইখন এৰি থৈ গুচি আহে তেতে তাৰ কাৰণে দায়ী কোন তাৰ যে মেৰিটৰ ওপৰত কোৱেশ্চন আহে সেইকাৰণে আহে ইমান কম পাৰ্চেন্ট লৈ পেলাই যদি ৰিজাৰ্ভেশ্যনৰ বলত ভাল পোষ্টত যায় ভালকে ডিসিশন ল'ব পাৰিছে নে নাই তাৰ কাৰণে তাৰ ৰিস্কটো কোনে ল'ব গতিকে মেৰিটৰ ওপৰত কোৱেশ্চন আহি গৈছে গতিকে মেৰিট আৰু ৰিজাৰ্ভেশ্যন বৰ ডাঙৰ ডিবেট এটো বেলেন্স কৰিব লাগিব way forward and suggestion strengthen implementation and monitoring through robust oversight regular evaluation and data driven adjustment to ensure benefit reach intended groups broaden the scope by including income based and intersectional criteria such as gender disability region to এনেকুৱা ধৰণৰ intersectional criteria বনাব লাগে OBC কিখিনি আছে কিন্তু OBC ভিতৰত OBC ওমেন খিনি কিমানখিনি সুবিধা পাইছে ঠিক আছে OBC ৰ PW খিনি কিমানখিনি সুবিধা পাইছে SC/ST ৰ ওমেন খিনি আৰু PW খিনি কিমান সুবিধা পাইছে
তো এনেকুৱা ধৰণৰ ইণ্টাৰসেকশ্যনেল ক্ৰাইটেৰিয়াও আমি বনাব লাগিব to address multiple layers of disadvantage. Enhance public awareness and capacity building program to empower beneficiaries and reduce stigma. তো সেই এটকা দুটকা চাউল খোৱাৰ কাৰণে যেন ছ'চাইটি তেনেকুৱা হাঁহে সেইবোৰ বস্তু নাইকিয়া কৰিব লাগিব ঠিক আছে পাব্লিকৰ মাজত এৱাৰনেছ আনিব লাগিব ভাই ইহঁতে অৱস্থা নাই সেইকাৰণে এইবোৰ সিহঁতৰ ব্যৱস্থা দিয়া আছে তো সিহঁতৰ ব্যৱস্থা চাই ব্যৱস্থা লোৱা হৈছে তো সিহঁতৰ অৱস্থাত নাহাঁহিবি Involve stakeholders in policy making. Regularly update policies. তো পলিচিবোৰ আপডেটেড হ'লে নহ'ব আপডেটেড কৰি থাকিব লাগিব Balance merit and equity by designing inclusive merit-based policies, introducing mentorship and support initiative. Encourage private sector participation to voluntary affirmative action and public-private partnership to expand opportunities for marginalized group. We have to foster consensus to address resistance and ensure legal protection. So, himankhini asile way forward. The next topic to amar hobo tintaman topic ase jigera newsot asile socio-economic governance khal mane phalor pora important he current affairs othoka topic tinta ami ta cover korim to prothom topic ase current affairs phalor pora governance of sports in India to sports governance opor etia debate discussion start hoise Sport governance refers to the system by which the sport organizations are governed in the country. It includes the process of oversight and the directions based on which decisions are made and implemented in a sports organization. So, sports organization কেনেকুৱা ধৰণৰ ডিসিশন ল'ব কি তথ্যৰ ওপৰত ভিত্তি কৰি ডিসিশন ল'ব সেই সকলোবোৰ স্পোর্ট অর্গানাইজেশনে কেনে ধৰণৰ গভৰ্নেন্স আৰম্ভ কৰিব তাৰ ওপৰত আমি কি কৰিব লাগিব চকু দিব লাগিব Need of sport governance. So, kyono opposition? Administrative issues, unclear roles and responsibilities. Multiple organizations at national, state and district level lead to issues of confusion, duplication of services and gaps in sport administration. So, multiple organizations দেখিবলৈ পোৱা গৈছে তো সিহঁতৰ মাজত কি হৈছে duplication of services দেখিবলৈ পোৱা গৈছে আৰু sport administrationত gap দেখিবলৈ পোৱা গৈছে harassment charges the people at senior and powerful positions in sport organizations face charges of sexual harassment recently আমি দেখিবলৈ পাইছো wrestlers বিলাকে protest কৰি আছিল ৰিছ মোহনৰ againstত তো সেই কাৰণে হেতু harassment charges হয় এনেকুৱা ধৰণৰ কেছবোৰ দেখিবলৈ পোৱা যায় হালাকি হেতু প্ৰুফ নহল Lack of professionalism. There are issues of factionalism, nepotism, and irregular elections because of the strong fall of politicians, bureaucrats, and business persons over sports. Unethical practices. There is prevalence of unethical practices such as doping to enhance performance of a sports person. Example: unethical practice in sports. In the 2018 Commonwealth Games doping scandal, Indian athlete Sanjita Sanu, who won a gold medal in weightlifting, tested positive for a banned substance. So, এনেকুৱা ধৰণৰ unethical practice dopingৰ দৰে unethical practiceবোৰ স্পৰ্টছত দেখিবলৈ পোৱা যায় সেইবোৰ ৰেগুলেট কৰিব কাৰণে স্পৰ্ট গভৰ্নেন্স নালাগিব নেকি This incident highlighted the issue of doping and the impact on fair competition. Discrimination. Sports people face discrimination based on religion or sex, according to a study conducted by the NGO Child Rights and You Cry NGO Cry Child Rights and You. In India, female athletes face discrimination in sport, with only 5% of the girls having access to sport facilities. So, girls বিলাকে যিবিলাক স্পৰ্টছত যাম বুলি ভাবিছে তো তেওঁলোকে স্পৰ্টছৰ ফেচিলিটি লাভ নকৰে কেৱল 5% girls-হে sport facility লাভ কৰে Additionally, regional bias exists with a majority of funding and support being allocated to the athlete from certain group. তো যেটো ফান্ড প্ৰভাইড কৰিব মুম্বাই ওপৰত বেছি দিব
মহাৰাষ্ট্ৰৰ ওপৰত বেছি দিব, অসমৰ ওপৰত কমকৈ দিব। তো স্পৰ্টছৰ কাৰণে ইনফ্ৰাষ্ট্ৰাকচাৰ কেনেকৈ বনাম, আমি ইয়াত ইণ্টাৰনেশ্যনেল লেভেলৰ খেল হ'ব পৰাকৈ ষ্টেডিয়াম কেনেকৈ বনাম আমি, তো সেইবোৰৰ কাৰণে স্পৰ্ট গভৰ্নেন্স লাগিব। ফাইনেন্সিয়েল ইছ্যুজ, লিমিটেড ফাণ্ডছ, দ্য চাইজ অফ দি স্পৰ্ট ইণ্ডাষ্ট্ৰি ইন ইণ্ডিয়া ইজ এৰাউণ্ড 100 বিলিয়ন ইন দ্য লাষ্ট 5 years। মাই গড, ইণ্ডিয়াত যিটো স্পৰ্ট ইণ্ডাষ্ট্ৰি আছে তাৰ চাইজটো এৰাউণ্ড 100 বিলিয়ন বুলি কৈছে। But the majority of it is concentrated around cricket and other sports do not receive sufficient fund। তো ইণ্ডিয়া বুলি ক'লে ক্ৰিকেটৰ ভগৱান। ফুটবল খেলি সুনীল ছেত্ৰী ইমান পপুলাৰ হ'ব পৰা নাই যিমান IPL পাৰফৰ্মেঞ্চ কৰি এজন প্লেয়াৰ হৈ যায়, ঠিক আছে। তো ইণ্ডিয়াত ক্ৰিকেটৰ বলবলা আছে, কিন্তু বাকীবোৰ স্পৰ্টছে ইমানখিনি লাইমলাইটো নাপায়, তো সেইবোৰ ইমান ফলোৱাৰো নাই। ফুটবল মেটচ হ'লে সেইবোৰ চাবও নাযায়, কিন্তু ক্ৰিকেট ভালকৈ খেলে সি চেলিব্ৰিটি হৈ যায়। তো তেনেকুৱা ধৰণৰ আমি দেখিবলৈ পাওঁ। লিমিটেড চেণ্ট্ৰেল গভৰ্ণমেণ্ট ফাণ্ডিং, গভৰ্ণমেণ্টটো মানে কি কয় এতিয়া, ফাণ্ডিংটো লিমিটেড কৰি দিছে। কৰ্পৰেশ্যন এণ্ড কোঅৰ্ডিনেশ্যন ইছ্যুজ, গভৰ্নেন্স ষ্ট্ৰাকচাৰ, বেন অন AIFF বাই FIFA ডিউ টু থাৰ্ড পাৰ্টি ইনফ্লুৱেঞ্চ। তো AIFFৰ থাৰ্ড পাৰ্টি ইনফ্লুৱেঞ্চ হৈছে, সেইকাৰণে FIFA এইটো বেন কৰি থৈ দিছে। বৰ লাজ পাবলগীয়া ঘটনা। তো ক্ৰিকেট আৰু হকীৰ বাহিৰে বাকীবোৰ স্পৰ্টছত ক্লিয়াৰ আৰু ফাংচনেল স্পৰ্টছ আৰ্কিটেকচাৰ নাই, ৰেগুলেটিং বডি নাই। মাল্টিপল এক্টৰ্ছ, দ্য গ্ৰাউণ্ড লেভেল কোঅপাৰেশ্যন ইন স্পৰ্টছ বিকাম ডিফিকাল্ট ডিউ টু মাল্টিপল ষ্টেক হোল্ডাৰ্ছ ছাছ এজ ষ্টেট গভৰ্ণমেণ্ট, ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন, প্ৰাইভেট প্লেয়াৰ etc। ট্ৰেন্সপাৰেঞ্চি ইছ্যুজ, ঠিক আছে। স্পৰ্ট অৰ্গেনাইজেশ্যন, তাতো স্পৰ্টছতো পলিটিক্স হয়, চবে খেলিবলৈ নাপায়, নেপোটিজম দেখিবলৈ পোৱা যায়। কোনোবাই ভাল খেলি আছে, ঠিক আছে, ডমেষ্টিক লেভেলত ভাল পাৰফৰ্মেঞ্চ কৰি আছে, কিন্তু নেশ্যনেল লেভেলত ছিট নাপায়, ঠিক আছে। তো স্পৰ্ট অৰ্গেনাইজেশ্যন হেভ লাৰ্জ ডিছক্ৰিচনেৰী পাৱাৰ উইচ লেড টু অপাক ডিচিশ্যন মেকিং এণ্ড কাৰাপশ্যন। চেলেঞ্জেছ ইন স্পৰ্ট গভৰ্নেন্স, তো তাতনো কি চেলেঞ্জেছ আছে। স্পৰ্টছ এজ হবি ভাৰ্চেছ প্ৰফেশ্যন, তো চবে প্ৰথমে স্পৰ্টটো হবি হিচাপে লয়, তাৰপিছত সেইটো প্ৰফেশ্যনলৈ কনভাৰ্ট কৰি দিয়ে। যদি সি ওপৰত ডেইলি ট্ৰেইনিং কৰি থাকে, তাৰ স্কিলটো ডেভেলপমেণ্ট কৰে, তো সেই স্পৰ্টছটোৱে তাৰ কাৰণে প্ৰফেশ্যনেল ৰূপ লৈ লয়। তাৰ কাৰণে তোমাৰ টেলেণ্টটো থাকিব লাগিব, প্লাছ হাৰ্ডৱৰ্কো থাকিব লাগিব। দেৰ ইজ কনচিডাৰেবল চেলেঞ্জেছ টু ট্ৰেন্সফৰ্ম স্পৰ্টছ ফ্ৰম জাষ্ট এ হবি। তো ইণ্ডিয়াত হবিৰ পৰা কিন্তু প্ৰফেশ্যনলৈ ট্ৰেন্সপৰ্টেশ্যন কৰাটো, ট্ৰেন্সফৰ্মেশ্যন কৰাটো বৰ এটা ইজি নহয়। তো হবি হিচাপে মানুহে খেলি পেলাই ৰখি যায়, সেইটো প্ৰফেশ্যনেলিজমলৈ লৈ যাব নোৱাৰে। ডিউ টু ইটছ ল' ছাকচেছ ৰেট, একাডেমিক প্ৰেছাৰ, পঢ়া শুনাতে মূৰটো সোমোৱাই দিব লাগে। বহুত ভাল ভাল প্লেয়াৰে পঢ়া শুনা কণ্টিনিউ কৰিব গৈ পেলাই খেলা ধূলা বাদ দিবলগীয়া হয়। জব চিকাৰ মেণ্টেলিটি, ইণ্ডিয়াত জব চিকাৰ, ভালকৈ খেলি পেলাই অলিম্পিকত মেডেল আনো, তেনেকুৱা ধৰণৰ মেণ্টেলিটি খুব নায়েই, খুব কমেই আছে ইয়াত। ৰিলিজিয়াছ বেৰিয়াৰ কিছুমান আছে, ছুইমিং আৰু বাকীবোৰ কিছুমান স্পৰ্টছত কি হয়, ওমেনৰ বডিটো মানে ফুলি কভাৰ কৰা নহয়। তো ছুইমিং শ্বুট পিন্ধিব লাগে, তাত ওমেনৰ বডি ফুলি কভাৰ নহয়। তো কিছুমান ৰিলিজনে সেইটো এলাউ নকৰে, তাত বেন আছে এইবোৰ। বায়াছনেছ দেখিবলৈ পোৱা যায়। দ্য এনথুচিয়াজম ইন স্পৰ্ট ইজ মেইনলি কনচেন্ট্ৰেটেড ইন ক্ৰিকেট। ক্ৰিকেট মেটচ হৈ গৈছে, চবে চাবলৈ গৈছে, ফুটবল মেটচ হৈ যাওক, কোনেও চাব নাযায়, এনেকুৱা ধৰণৰ বায়াছনেছ। তো ক্ৰিকেটৰ পৰা কিমান কোটি কোটি টকা BCCI IPL পাতি পেলাই কিমান কোটি 10,000 কোটি টকামান ইনকাম কৰিছে, কিন্তু বাকীবোৰ গেমৰ পৰা ইমানখিনি ইনকাম নাপায়। তো সেইকাৰণে বাকীবোৰ গেম ইমান নাপাতেই। লেক অফ ইমপ্লিমেণ্টেশ্যন অফ পষ্ট এক্ট প্ৰিভেনশ্যন অফ ছেক্সুৱেল হেৰাছমেণ্ট এক্ট 2013 চনত আহিছিলে, এখন ভালকৈ ইমপ্লিমেণ্ট হোৱা নাই। There are 15 out of 13 national sport federations which do not meet the mandatory requirement of having an internal complaint committee। তো স্পৰ্ট ফেডাৰেশ্যনবিলাকত, স্পৰ্ট অৰ্গেনাইজেশ্যনবিলাকত ইণ্টাৰনেল কমপ্লেইন কমিটি থাকিব লাগে, য'ত ছেক্সুৱেল হেৰাছমেণ্টৰ এগেইনষ্টত ওমেনবিলাকে নিজৰ কমপ্লেইন দিব পাৰে। কিন্তু মষ্ট স্পৰ্ট ফেডাৰেশ্যনত তেনেকুৱা ধৰণৰ ইণ্টাৰনেল কমপ্লেইন কমিটি নাই। তো তেওঁলোকে পষ্ট এক্টখন 2013 ভালকৈ ইমপ্লিমেণ্ট কৰা নাই। হাই পাৰফৰ্মেঞ্চ প্ৰেছাৰ, A high degree of pressure is inflicted upon a sport person to perform or else
Be prepared to live a vulnerable life. তো ক্ৰিকেট বা যিকোনো স্পৰ্টছ নিজৰ কেৰিয়াৰ হিচাপে চুজ কৰাটো টান হৈ গৈছে, কাৰণ সি তাৰ যদি সি ছাকচেছফুল নহয় তেনেহ'লে সি বৰ ভালনাৰেবল লাইফ এটালৈ জীয়াই থাকিব লাগিব। ৰিচোৰ্চ ডেফিচিট, তো গুড কোৱালিটি স্পৰ্টিং ইনফ্ৰাষ্ট্ৰাকচাৰ দেখিবলৈ পোৱা নাযায়। আমাৰ অসমতে চোৱা কেইখনো ভাল ষ্টেডিয়াম আছে, আমাৰ অসমত কেৱল বৰ্ষাৰ পৰা ষ্টেডিয়ামতে খেল পাতি থাকে, 2-এখন ইণ্টাৰনেশ্যনেল লেভেলৰ খেল হয়, তাকো ক্ৰিকেটৰ হয়, বাকীবোৰ স্পৰ্টছ একো নহয়, ঠিক আছে। তো গুড কোৱালিটি স্পৰ্টছ ইনফ্ৰাষ্ট্ৰাকচাৰ নাই, থাকিলেও হ'ব আৰ্বান এৰিয়াৰ আছে, গাঁৱতো নাই। কি ষ্টেপ লোৱা হৈছে ইয়াত? ফাইনেন্সিয়েল এছিষ্টেণ্ট, গভৰ্ণমেণ্ট হেজ প্ৰভাইডেড ডাইৰেক্ট এণ্ড ইনডাইৰেক্ট ফাইনেন্সিয়েল এছিষ্টেণ্ট টু স্পৰ্ট ফেডাৰেশ্যন চাচ এছ টেক বেনিফিট। তো গভৰ্ণমেণ্টে কি কৈছে, ভাল ট্ৰেইনাৰ দি দিছে, গভৰ্ণমেণ্টে অকণ ফাণ্ডটো বেছিকৈ দিছে, যাতে ভাল ট্ৰেইনাৰ লওক, বিদেশত গৈ পেলাই ট্ৰেইনিং ল'ব পাৰে, ঠিক আছে। স্পৰ্ট ফেচিলিটিজ আৰ প্ৰভাইডেড ফৰ হোষ্টিং ইভেণ্ট ফৰ দ্য নেশ্যনেল স্পৰ্ট ফেডাৰেশ্যন। নেশ্যনেল স্পৰ্ট ডেভেলপমেণ্ট কোড অফ ইণ্ডিয়া 2011, তো নেশ্যনেল স্পৰ্ট ডেভেলপমেণ্ট কোড অফ এটা আনিছে 2011 চনত। ইট প্ৰভাইড ফৰ মিনিমাম ষ্টেণ্ডাৰ্ড টু বি কমপ্লাইড বাই দি স্পৰ্ট বডি টু ৰিটেইন দ্য স্পৰ্টছ মিনিষ্ট্ৰী এনুৱেল ৰিকগনিশ্যন এণ্ড এনজয় দ্য প্ৰিভিলেজেছ। তো যিবোৰ মিনিষ্ট্ৰী অফ স্পৰ্টছ আছে, তো তেওঁলোকৰ কি কৰে, কিছুমান স্পৰ্ট বডি ৰেকগনাইজ কৰে আৰু তেওঁলোকক কিছুমান প্ৰিভিলেজ দিয়ে। তো সেইবোৰ কিন্তু পাবৰ কাৰণে তেওঁলোকে মিনিমাম ষ্টেণ্ডাৰ্ড এটা মানি চলিবই লাগিব, মেইনটেইন কৰিব লাগিব। নেশ্যনেল এণ্টি ডপিং এক্ট 2022, ভেৰি ইম্পৰ্টেণ্ট। ডপিঙৰ এগেইনষ্টত নেশ্যনেল লেভেলৰ এখন এক্ট আনিছে, নেশ্যনেল এণ্টি ডপিং এক্ট 2022। দিছ প্ৰভাইড ফৰ দ্য কনষ্টিটিউশ্যন অফ দি নেশ্যনেল এণ্টি ডপিং এজেঞ্চি এজ এ ষ্টেটুটৰী বডি ফৰ ৰেগুলেটিং এণ্ড এণ্টি ডপিং এক্টিভিটিজ অফ স্পৰ্ট। তো স্পৰ্টৰ কোনোবাই যদি ডপিং কৰে, তো তাৰ এগেইনষ্টত এটা ইনভেষ্টিগেশ্যন কৰিবৰ কাৰণে নেশ্যনেল এণ্টি ডপিং এজেঞ্চি বনাইছে। ড্ৰাফ্ট নেশ্যনেল কোড ফৰ গুড গভাৰ্নেন্স। The draft National Code for Good Governance in Sport 2017 is a proposed set of guidelines for the management and administration of sport bodies in India. তো ইণ্ডিয়াত যিবোৰ স্পৰ্ট বডি আছে কেনেকৈ মেনেজ কৰিব, কেনেকৈ এডমিনিষ্ট্ৰেশ্যন কৰিব, তাৰ ওপৰত গাইডলাইন দিছিলে 2017 চনতে। তো সেইখন নেশ্যনেল কোড ফৰ গুড গভাৰ্নেন্স ইন স্পৰ্ট 2017 আমি এখন ইমপ্লিমেণ্ট কৰিব লাগিব। ৱে ফৰৱাৰ্ড কি দিছে? Sport legislation, there is a need to have comprehensive sport legislation that separate the governance and management part of the sports with checks and balances. Sexual harassmentor যিবোৰ ঘটনা আছে সেইবোৰ আমি কাৰ্ড কৰিব লাগিব, সেইবোৰ প্ৰিভেণ্ট কৰিব লাগিব, পষ্ট এখন ভালকৈ ইমপ্লিমেণ্ট কৰিব লাগিব ইন লেটাৰ এণ্ড স্পিৰিট। প্ৰফেচনেলিজম আনিব লাগিব, প্ৰফেচনেল স্পৰ্ট গভাৰ্নেন্স এডমিনিষ্ট্ৰেশ্যন আনিব লাগিব, তেতিয়া পাৱাৰ ৰিভিউজটো কমি যাব। যেতিয়া কোৱালিফাই হ'ব গেম খেলিবৰ কাৰণে, সেইটো মেৰিটৰ ওপৰত হ'ব লাগিব, পাৰফৰ্মেঞ্চৰ ওপৰত হ'ব লাগিব, নাকি নেপোটিজিমৰ ওপৰত, নাকি পলিটিকেল চিনাকিৰ ওপৰত। কলাবৰেশ্যন, ইণ্ডিয়া কি কৰিব লাগিব, গ্ল'বেল লেভেলৰ যিবোৰ স্পৰ্ট বডি আছে সিহঁতৰ লগত কলাবৰেট কৰিব লাগিব, সিহঁতৰ যিবোৰ বেষ্ট প্ৰেক্টিচ আছে আমি সেইবোৰ এডপ্ট কৰিব লাগিব। এডুকেশ্যনৰ স্পৰ্ট ৰিচোৰ্চবোৰ আমাৰ ইণ্ডিয়াটো আনিব লাগিব। একাউণ্টেবিলিটি ট্ৰেন্সপাৰেঞ্চি আনিব লাগিব, ঠিক আছে। স্পৰ্টছ বডিবিলাক যেতিয়া ৰিক্ৰুইটমেণ্ট কৰিব স্পৰ্টছ বডিবিলাকত, ঠিক আছে, তো সেইবোৰত একাউণ্টেবিলিটি আনিব লাগিব। বটম টু আপ এপ্ৰ'চ, দেয়াৰ ইজ এ নিড টু এডপ্ট এ বটম টু আপ এপ্ৰ'চ টু ৰিকনষ্টিটিউট এণ্ড ৰিফৰ্ম ডিষ্ট্ৰিক্ট এণ্ড ষ্টেট বডিজ উইল ইনফ্লুৱেঞ্চ দ্য নেশ্যনেল স্পৰ্ট বডিজ। নেক্সট টপিক হৈছে কনজিউমাৰ প্ৰটেকশ্যন। এতিয়া আমি কনজিউমাৰ, আমাৰ প্ৰটেকশ্যনৰ কাৰণে কি আছে? জাগো গ্ৰাহক জাগো। কনজিউমাৰ প্ৰটেকশ্যন ইজ দ্য প্ৰেক্টিচ অফ ছেফগাৰ্ডিং বায়াৰ্ছ অফ গুড এণ্ড ছাৰ্ভিচেছ এজ ৱেল এজ পাব্লিক এগেইনষ্ট আনফেয়াৰ প্ৰেক্টিচেছ ইন দ্য মাৰ্কেট প্লেচ। Consumer protection measures are often established by law with the intention of preventing businesses from engaging in fraud or other specified unfair practices. These laws aim to prevent business from gaining an advantage over competitor or misleading consumers. Additionally, consumer protection laws may provide extra safeguard for the general public even if they are not the direct purchasers or consumers of a particular product or involved in its production. তো ইণ্ডিয়াতনো কনজিউমাৰ প্ৰটেকশ্যন মেকানিজম
কিহৰ কাৰণে প্ৰয়োজন আছে কোৱালিটি অফ প্ৰডাক্ট টু চেফগাৰ্ড দ্য কনজিউমাৰ ফ্ৰম প'ৰ কোৱালিটি অফ প্ৰডাক্ট এক্সপায়াৰি যোৱা বস্তু খাবা নেকি যদি এক্সপায়াৰি যোৱা বস্তুবোৰ খোৱা তেন্তে কি হ'ব তোমাৰ হেল্থৰ প্ৰব্লেম দেখিবলৈ পাবা তো তোমালোকে যাতে ভাল কোৱালিটি প্ৰডাক্ট পোৱা কনজিউমাৰ যাতে ভাল কোৱালিটি প্ৰডাক্ট খাবলৈ পায় ঠিক আছে তাৰ কাৰণে আমাক কনজিউমাৰ প্ৰটেকশ্যন মেকানিজম লাগিব fraudulent practices to ban fraudulent practices adopted by some of the consumer good and services providers effective grievance redressal there is a need to provide for an effective grievance redressal mechanism against the complaint raised by the consumer তো কনজিউমাৰ বিলাক কোনবা জনি বেছি আছে এক্সপায়াৰ ডেট যোৱা বস্তু he এক্সপায়াৰ ডেট যে গ'ল তথাপিও মাহটো বেছি আছে তো তাৰ যাতে কমপ্লেইনটো সি ভালকৈ দিব পাৰে তাৰ কাৰণে প্লেটফৰ্ম এটা বনাওক ডিজিটেলে হওক বা অফলাইন প্লেটফৰ্ম এটা বনাওক য'ত কনজিউমাৰবিলাকে নিজৰ কমপ্লেইনবিলাক দাঙি ধৰিব পাৰে প্ৰটেক্ট ৰাইটছ অফ কনজিউমাৰ তো আমি যে কনজিউম কৰি আছোঁ আমাৰতো কিছুমান ৰাইট আছে তো সেইবোৰ প্ৰটেক্ট কৰিব লাগিব যেনেকৈ আমি এতিয়া MRPটো জানিব কেতিয়া এইটো মেনুফেকচাৰিং ডেটটো কেতিয়া আছিলে সেইটো জানা আমাৰ অধিকাৰ আছে তো কোনোবাই যদি নিজৰ মেনুফেকচাৰিং ডেটটো সেই প্ৰডাক্টৰ মেনুফেকচাৰিং ডেটটো দিয়া নাই তেন্তে আমাৰ অধিকাৰ আছে সেইটো জানা ঠিক আছে তাৰ MRPটো জনাৰ অধিকাৰ আছে মেক্সিমাম ৰিটেইল প্ৰাইচ ফাষ্টাৰ ডিস্পিউট ৰিজলিউশ্যন তো যিবোৰ ডিস্পিউট আছে সেইবোৰ সোনকালে শেষ কৰিব লাগিব তো কোৰ্টৰ যদি সেইবোৰ ডিলে হৈ যায় তেনেহ'লে নহ'ব জাষ্টিছ ডিলেড ইজ জাষ্টিছ ডিনাইড ফাষ্ট ট্ৰেক কোৰ্টবোৰ বনাব লাগিব কনজিউমাৰ ৰিলেটেড ডিস্পিউটবোৰ ৰিজলিউশ্যনৰ কাৰণে unite consumers while the businessmen and traders in our country are united consumers are not united such a mechanism in a stem hoarding মই কৈছিলোঁ কেতিয়াবা কি কয় তেওঁলোকে বস্তুবোৰ মাৰ্কেটত উলিয়াই নিদিয়ে ষ্টক কৰি পেলাই থৈ দিব আৰু যেতিয়া মাৰ্কেটৰ ছাপ্লাইটো শেষ হৈ যাব তেতিয়া বস্তুখিনি ওলাই দিব আৰু এটা আৰ্টিফিচিয়েল ইনফ্লেশ্যন ক্ৰিয়েট কৰে কনজিউমাৰ প্ৰটেকশ্যন এক্ট 1986 এটা ইণ্ডিয়ান গভৰ্ণমেণ্টে কিছুমান কনজিউমাৰ প্ৰটেকশ্যন মেকানিজম আনিছে তো তাৰ কাৰণে কি ষ্টেপ লৈছে চাওঁ কনজিউমাৰ প্ৰটেকশ্যন এক্ট 1986 দ্য এক্ট হেজ প্ৰভাইডেড এ ছেপাৰেট মেকানিজম ফৰ কনজিউমাৰ প্ৰটেকশ্যন থ্ৰু ছেপাৰেট কনজিউমাৰ কোড তো কনজিউমাৰ কাৰণে এক্সট্ৰা কোড এখন আছে ছেপাৰেট কোড এখন আছে ৰেকগনিশ্যন অফ ছিক্স ৰাইটছ অফ কনজিউমাৰ্ছ কনজিউমাৰ প্ৰটেকশ্যন Amendment Act 2019 তো 86 যিখন কনজিউমাৰ প্ৰটেকশ্যন এক্ট আনিছিলে সেইখন 2019ত এমেণ্ডমেণ্ট কৰা হৈছিলে আৰু কি প্ৰভিজন এড কৰিলে এক্সপানশ্যন অফ কনজিউমাৰ ৰাইটছ such as right to information on other aspect complaint from anywhere and seek compensation under product liability তো এক্সপায়াৰ ডেট যোৱা বস্তু এটা খাই পেলাই তোমাৰ যদি গা বা হেল্থৰ কিবা প্ৰব্লেম হৈছে তেন্তে তুমি ক্ষতিপূৰণ বিচাৰিব পাৰা কম্পেনচেশ্যন বিচাৰিব পাৰা কভাৰেজ অফ ই কমাৰ্চ আণ্ডাৰ দ্য এম্বিট অফ দি এক্ট তো ই কমাৰ্চ ফ্লিপকাৰ্টৰ যদি কিবা ফটা বস্তু আহিছে তোমাৰ চোলা অৰ্ডাৰ দিছে ফটা চোলা আহিছে তেনে তুমি কি কৰিব পাৰা কম্পেনচেশ্যন বিচাৰিব পাৰা তো আগতে এইবিলাক সুবিধা নাছিলে যে তুমি ৰিটাৰ্ণ কৰি দিবা এবাৰ কিনিলা হৈ গ'ল আৰু ৰিটাৰ্ণ কৰিব নোৱাৰা কিন্তু এতিয়া কি হৈছে তোমাৰ ৰিটাৰ্ণৰ সুবিধা দি দিছে ৰাইট এক্সচেঞ্জৰ সুবিধা দিছে তো এইবিলাক কিহৰ কাৰণে আছে কনজিউমাৰ প্ৰটেকশ্যন এক্টখনত আমাৰ ৰাইটবোৰ ৰেকগনাইজ কৰি পেলাই আহিছে এক্সপানশ্যন অফ ডেফিনেশ্যন অফ আনফেয়াৰ ট্ৰেড প্ৰেক্টিছ চাচ এজ ফেইলিয়াৰ টু ইছ্যু এ বিল অৰ ৰিচিপ্ট তো তুমি যিখিনি বস্তু কিনিলা তাৰ এগেইনষ্টত বিল এখন দিব লাগিব তুমি চাবা কোনখন বিলখনৰ কোনটো বস্তু এগেইনষ্টত কিমান দাম নহ'লে তোমাক উল্লু বনাব পাৰে refusal to accept a good return within 30 days disclosure of personal information unless any law requires in public interest complaint can be filed where the consumer reside inclusion of provision of mediation as an alternative dispute resolution mechanism কোৰ্টত যাব দৰকাৰ নাই কনজিউমাৰ কোৰ্টতো যাব নালাগে এডিআৰ সহায় লোৱা alternative dispute resolution তাৰ সহায়ত তুমি কি কোৱা মীমাংসা কৰা establishment of the Central Consumer Protection Authority to promote, protect and enforce the right of consumers. তো এটা চেণ্ট্ৰেল লেভেলত কনজিউমাৰবিলাকৰ ৰাইট টু প্ৰটেক্ট কৰিবৰ কাৰণে এটা অথৰিটি বনাইছে CCPA চেণ্ট্ৰেল কনজিউমাৰ প্ৰটেকশ্যন অথৰিটি সি কি কৰিব আমাৰ কনজিউমাৰবিলাকৰ ৰাইটটো প্ৰমোট কৰিব প্ৰটেক্ট কৰিব আৰু এনফৰ্চ কৰিব CCPA চেণ্ট্ৰেল কনজিউমাৰ প্ৰটেকশ্যন অথৰিটি
আমাৰ কনজিউমাৰবিলাকক প্ৰটেকশ্যন কৰিবৰ কাৰণে চেণ্ট্ৰেল লেভেলৰ অথৰিটি এটা আনিছে ৰেজ দ্য জুৰিডিকশ্যন অফ দি কনজিউমাৰ ডিস্পিউট ৰিজলিউশ্যন মেকানিজম e-Dakil portal the central government has set up the e-Dakil portal which provide a hassle-free very important keyword hassle-free speedy and inexpensive facility to consumers to conveniently approach the relevant consumer forum Consumer Protection Rule 2022 এটা ই-কমাৰ্চ প্লেটফৰ্মে যিখিনি আমাক সুবিধা দিয়ে ই-কমাৰ্চ প্লেটফৰ্মে যেটো বিজনেছ কৰিছে তাৰ ওপৰতো এতিয়া কনজিউমাৰ প্ৰটেকশ্যন ৰুল আনিছে 2020 চনত Consumer Protection E-commerce Rule 2022 it provides that the sellers cannot refuse to take back good or withdraw services or refund fund তো আমি সেলাৰবিলাকক আমি কি কৰিব পাৰোঁ মই কৈছিলো আমি এটা ৰিফান্ড বিচাৰিব পাৰোঁ ৰিটাৰ্ণ কৰিব পাৰোঁ এক্সচেঞ্জ কৰিব পাৰোঁ তো সেলাৰজনে বেচা বিক্ৰী কৰোঁতা তেখেতে কিন্তু ৰিফান্ড দিবৰ কাৰণে মানা কৰিব নোৱাৰে ৰিফিউজ কৰিব নোৱাৰে it prohibit e-commerce companies from manipulating prices of good তো good তাৰ প্ৰডাক্টবিলাকৰ প্ৰাইচটো কিহতে মেনিপুলেট কৰিব নোৱাৰে কনজিউমাৰ প্ৰটেকশ্যন ই-কমাৰ্চ ৰুল 2020 very important guidelines on prevention of misleading advertisement and endorsement for misleading advertisement তো misleading advertisement দিব নোৱাৰা তাকে তুমি এন্ডোৰ্সও কৰিব নোৱাৰা ঠিক আছে এটো 2022 চনত আহিছিলে the guideline have been notified to protect the consumers from misleading advertisement and protect the consumers right তো কিবা এটা বস্তু এটা আহিছে প্ৰডাক্ট এটা তো এটো এডভাৰটাইজমেন্ট দিছে যে এটো শৰীৰৰ কাৰণে বহুত ভাল পিছতকে গম পালে যে তাত কেন্সাৰ হোৱা কিছুমান এলিমেন্ট কিছুমান পোৱা যায় যাৰ ফলত তোমাৰ কেন্সাৰ হোৱা হেটো বেছি টাইম কনজিউম কৰিলে কেন্সাৰ হ'ব পাৰে হেকাৰণে থপাত যেতিয়া বিক্ৰী কৰে তাত তোমালোকে চিগাৰেটৰ পেকেটত ফটোখন চাবা কেন্সাৰ হোৱা মানুহৰ এটা ফটোখন দি পেলাই থৈ দিয়ে তো হেটো বিক্ৰী কৰিছে হয় কিন্তু সিহঁতে এটো দেখুৱা নাই যে এটো শৰীৰৰ পক্ষে ভাল তোক মই আগতে ডিসক্লেমাৰ দি দিছো যে এটো শৰীৰৰ পক্ষে বেয়া ততে খাও মন গৈছে তো খা ঠিক আছে কাৰণ ইণ্ডিয়াত বেন কৰা নাই চিগাৰেট বিক্ৰী কৰাটো ইণ্ডিয়াত বেন কৰা নাই কিন্তু সিহঁতক কি কৈছে যে তহঁতে ইয়াৰ ওপৰত কিন্তু এটা গাইডলাইন দি দিছে আৰু চিগাৰেট বিক্ৰী কৰিব পাৰিবি কিন্তু তহঁতে এনেকুৱা ফটো এখন দিব লাগিব ঠিক আছে তো মিসলিডিং এডভাৰটাইজমেন্ট আসলে ইয়াত The National Consumer Helpline is a key platform for grievance redressal. তো কিবা যে প্ৰবলেম আছে তাৰ কাৰণে নেশনাল কনজিউমাৰ হেল্পলাইন দিছে কি তোমাৰ 17টা ল্যাঙ্গুৱেজত তোমাৰ হেল্প কৰিব এটা ডিজিটাল প্লেটফৰ্ম হৈ গল কনজিউমাৰ ক্যান ফাইল কমপ্লেইন থ্ৰু দা ইনগ্ৰাম ইন্টিগ্ৰেটেড গ্রিভেন্স রিড্রেসাল মেকানিজম ঠিক আছে থ্ৰু হোৱাটছআপ SMS ইমেইল এপ এণ্ড ৱেব সাৰ্ভিসেস তো কনজিউমাৰ বিলাকে ইনগ্ৰামত তেনেকুৱা কমপ্লেইন বিলাক দিব পাৰে The Department of Consumer Affairs very important consumer যেটো affairs আছে তাক চলাবৰ কাৰণে ডিপাৰ্টমেন্ট এটা খুলিছে The Department of Consumer Affairs runs the Jago Grahak Jago আমি এটো দেখিছো কিমান এডভাৰটাইজমেন্ট দেখিছো Jago Grahak Jago campaign to spread consumer awareness across all regions through simple clear messages it also launched Jagriti mascot to educate and empower consumers about their rights and protections challenges pendency currently there are more than 5.5 lakh pending consumer cases in the country which include more than 4,000 pending cases before the year 2000 তো ইতিয়া বহুত পেন্ডেন্সি আছে কনজিউমাৰ বিলাকৰ যিমানবোৰ কেছ আছে কনজিউমাৰ ৰিলেটেড কেছবোৰ ইতিয়া বহুত পেন্ডিং হৈ আছে 5.5 লাখ pending consumer cases in the country lack of remedy to producers there is a little or no provision for the victim producers of the product recalls which not only damage the financial position of such companies but also impairs its reputation and consumers for a long period of time এটা যে কোনবা এটা কোম্পানীয়ে মেগি বনা কোম্পানীয়ে মেগি বনাছে মেগিটো খাই পেলাই মানুহটা মৰি গ'ল সাপোজ তো মেগিটো বনাম হৈ যায় মেগি নাখাবি মেগি খালে মানুহ মৰি যায় মেগি খালে মানুহ মৰি যায় তো মেগিটো মানুহ এটা সোশ্যালি বয়কট কৰি দিব এই নাখাবি কই মেগি নাখাবি তো এটা হয়তো মেগিত কিবা এটা প্ৰবলেম হ'ব পাৰে ঠিক আছে তাৰ কাৰণে কিন্তু কি হৈছে গোটেই মেগি বন্ধ হৈ গ'ল সাপোজ তো গভৰ্নমেন্টৰ লোকসান হৈ যাব তো ইয়াত মানে হে প্ৰডিউসাৰ বিলাকৰ কাৰণে কি হৈছে কোনো স্পেশাল প্ৰভিজন নাই যিবিলাক ভিকটিম আছে আমি কনজিউমাৰ হামা ভিকটিম ইউ আৰ ভিকটিমছ তো কনজিউমাৰ বিলাকৰ প্ৰটেকশ্যনৰ কাৰণে প্ৰভিজন বিলাক আছে
কিন্তু সেই প্ৰডিউচাৰবিলাক চেলাৰবিলাক সিহঁতৰ প্ৰটেকশ্যনৰ কাৰণে কিন্তু প্ৰভিজন নগণ্য গতিকে সিহঁতৰতো ফাইনেন্সিয়েল লোকচান হ'লেই লগতে সিহঁতৰ ৰেপুটেশ্যনো বৰবাদ হৈ গ'ল তো প্ৰডিউচাৰবিলাকক ৰেমেডি দিব লাগিব ভায়োলেশ্যন অফ ৰুলছ ডেছপাইট গাইডলাইনছ এগেইনষ্ট মিছলিডিং এডভাৰটাইজমেণ্ট দেয়াৰ হেজ বিন ভায়োলেশ্যন অফ দ'জ ৰেগুলেশ্যন স্পেচিয়েলি ইন দ্য গেমিং ইণ্ডাষ্ট্ৰি চাছ এজ উইনজ' MPL তো সেইবিলাকে কি হয় গেমলিংটো প্ৰমোট কৰে ঠিক আছে তো সেইবিলাকে গেমলিংটো প্ৰমোট কৰে তো গাইডলাইন দি আছে তথাপিও ৰুলটো ভায়োলেট কৰি আছে আৰ্ম টুইষ্টিং অফ উইকাৰ পাৰ্টি তো উইকাৰ পাৰ্টিবিলাকৰ আৰ্ম টুইষ্টিং কৰি দিয়ে চাৰ্টেন প্ৰভিজন অফ দ্য এক্ট কনজিউমাৰ প্ৰটেকশ্যন এক্ট 1986 আহিছিলে তাৰপিছত তোমাৰ আকৌ যেটো এমেণ্ডমেণ্ট হ'ল 2019 আহিছিলে ঠিক আছিলে আমাৰ হেৰি এটা আছে আকৌ কনজিউমাৰ প্ৰটেকশ্যন ই-কমাৰ্চ ৰুল 2022 আহিলে ঠিক আছে ডিপাৰ্টমেণ্ট অফ কনজিউমাৰ এফেয়াৰ্ছ আছে নেশ্যনেল লেভেলত কনজিউমাৰ প্ৰটেকশ্যন অথৰিটি আছে মানে চেণ্ট্ৰেল লেভেলত চেণ্ট্ৰেল কনজিউমাৰ প্ৰটেকশ্যন অথৰিটি certain provision of the act such as mediation for the dispute resolution provide stronger parties an opportunity to untwist the weaker party তো কিছুমানে কনজিউমাৰ কোৰ্টত নগৈ পেলাই অল্টাৰনেটিভ ডিস্পিউট ৰিজলিউশ্যনৰ সহায় লয় তো তাত মানে যিবোৰ ষ্ট্ৰং পাৰ্টি আছে আৰু উইকাৰ পাৰ্টিবিলাকৰ অৱস্থা নাইকিয়া কৰি দিয়ে তো ষ্ট্ৰং পাৰ্টিবিলাকে তাত কি হয় এডিআৰৰ সহায় লৈ পেলাই তাত নিজৰ ডমিনেন্সটো প্ৰকাশ কৰে ভেকেঞ্চিজ দেয়াৰ আৰ মোৰ দেন 250 ভেকেঞ্চিজ ফৰ মেম্বাৰ in district commission that hampers the working of the commission তো ভেকেঞ্চি বহুত আছে ৰিক্ৰুটমেণ্টে নাই তো কোনে চাব কনজিউমাৰ প্ৰটেকশ্যন কনজিউমাৰ যিটো ৰাইট আছে সেই ৰাইটটো কোনে ইমপ্লিমেণ্ট কৰিব কোনে প্ৰটেক্ট কৰিব যদি তাত ভেকেঞ্চি ইমান থাকে সিহঁতৰ কেছবোৰ পেণ্ডিং হৈ পেলাই আছে সেই কেছবোৰ এতিয়ালৈকে ছল্ভ কৰা নাই ৰিজলিউশ্যন দিয়াই নাই way forward ranking various district commissions can be ranked on the basis of their performance in dispute resolution to bringing competitiveness in their functioning. Executive intervention. There is a need for swift executive intervention to ensure compliance with the guideline for misleading ad telemarketing and multi-level marketing. Awareness. There is a need to raise awareness among the masses about their rights through social media. Jagriti mascot to ensure they are vocal about their rights. Guideline for celebrity endorsement তো চেলিব্ৰিটিবিলাকে এটা বিমল যুৱা কেশৰী এইটো এণ্ডৰ্ছমেণ্ট কৰিছিলে তো বিমলটো তেওঁলোকে এটা কেশৰী এণ্ডৰ্ছমেণ্টহে কৰিছিলে কিন্তু মানুহে কি জানে দে বিমলে গুটখা বুলি ভাবিছে তো গুটখা খাইছে শাহৰুখ খানে গুটখা খাইছে বিমল গুটখা মই কিয় নাখাম তো গুটখাটো কুল বনাইছে চেলিব্ৰিটিবিলাকে এইটো এণ্ডৰ্ছমেণ্ট কৰি কুল বনাই পেলাইছে ঠিক আছে তো তেনেকুৱা ধৰণৰ সাৰগেট এডভাৰটাইজমেণ্ট দেখিবলৈ পোৱা যায় তো সিহঁতক যেতিয়া কৈছিলে তো সিহঁতে কৈছিলে আমিতো বিমলৰ যেটো গুটখা আছে সেইটোতো আমি প্ৰমোট কৰা নাই ঠিক আছে যেটো কেশৰী আছে সেইটোহে প্ৰমোট কৰিছিলোঁ কিন্তু মানুহে থৈ না গম পায় এটা কেশৰী আছে নে গুটখা আছে সিহঁতে বিমল দেখিছে শাহৰুখ খানে বিমল খায় অজয় দেৱগনে বিমল খায় অক্ষয় কুমাৰে বিমল খায় তো মানুহে বিমল খোৱা ষ্টাৰ্ট কৰিছে গুটখাটো খাই দিছে ঠিক আছে এনেকুৱা ধৰণৰ সাৰগেট এডভাৰটাইজমেণ্ট দেখিবলৈ পোৱা যায় তো চেলিব্ৰিটি এণ্ডৰ্ছমেণ্টৰ ক্ষেত্ৰতো গাইডলাইন কিছুমান দিব লাগে দেয়াৰ ইজ এ নিড টু হেভ ছেপাৰেট গাইডলাইন ফৰ চেলিব্ৰিটিজ ৰিগাৰ্ডিং আনহেলথি ফুড এণ্ড এলকহল তো কোনোবাই যেতিয়া আমাৰ ইণ্ডিয়াত হিৰো ৱৰ্শ্বিপ কৰে চেলিব্ৰিটি ৱৰ্শ্বিপ কৰে তো সেনেকুৱা ধৰণৰ মাছ ফেন ফ্লয়িং থকা চেলিব্ৰিটিবিলাকে যদি কিবা এণ্ডৰ্ছমেণ্ট কৰে তো কমন পাব্লিকে সেইটো ফ'ল' কৰে তো তেওঁলোকৰ কাৰণে এটা প্ৰপাৰ গাইডলাইন বনাই দিব লাগিব ডিউটিজ অফ কনজিউমাৰ্ছ এলং উইথ দ্য ৰাইটছ কনজিউমাৰ শুড অলছ' এক্সাৰচাইজ দ্য ডিউটিজ চাইজ এজ ফাইলিং কমপ্লেইন তো কনজিউমাৰবিলাকে দেখিছে যে এই কোম্পানীটোৰ প্ৰডাক্টটো বেয়া তো কমপ্লেইন ফাইল কৰিব লাগিব ক্লাছ একশ্যন উইথ ইণ্ডালজিং ইন এক্টিভিজম তো কনজিউমাৰবিলাকে এক্টিভলি পাৰ্টিচিপেট কৰিব লাগিব এক্টিভিজম জগাব লাগিব টু এনচিয়'ৰ দেয়াৰ ৰাইটছ আৰ ছেফ গাৰ্ডেড বাই দি ইনষ্টিটিউশ্যন ঠিক আছে তো তাৰ কাৰণে আমি এতিয়া আহিলোঁ চেণ্ট্ৰেল লেভেলত আমাৰ কি আছে কনজিউমাৰ প্ৰটেকশ্যন অথৰিটি আছে সি নিজৰ কামটো ভালকৈ কৰিব লাগিব ডিপাৰ্টমেণ্ট অফ কনজিউমাৰ এফেয়াৰ্ছ আছে জাগো গ্ৰাহক জাগো কেম্পেইন আনিছিলে তেনেকুৱা ধৰণৰ নতুন নতুন কেম্পেইন আনিব লাগিব কনজিউমাৰ প্ৰটেকশ্যন এক্ট 1986 আছিলে তাৰপিছত তাত যিবোৰ ৰাইটবোৰ দিয়া আছে সেইবোৰ ইমপ্লিমেণ্ট কৰিব লাগিব
কনজিউমাৰ প্ৰটেকশ্যন এমেণ্ডমেণ্ট এক্ট 2019 আহিছিলে তাৰ যিবোৰ নতুন প্ৰভিজন এড কৰিলে সেইবোৰ ভালকৈ ইমপ্লিমেণ্ট কৰিব লাগিব কনজিউমাৰ প্ৰটেকশ্যন ই-কমাৰ্চ ৰুল 2022 আহিলে তাৰ জৰিয়তে ই-কমাৰ্চ প্লেটফৰ্মবোৰ ৰেগুলেট কৰিব লাগিব ঠিক আছে তো এইবোৰৰ জৰিয়তে আমি কনজিউমাৰ ৰাইটটো ইণ্ডিয়াত প্ৰমোট কৰিব পাৰিম প্ৰটেকশ্যন কৰিব পাৰিম ঠিক আছে আৰু তেওঁলোকৰ ইণ্টাৰেষ্টটো আমি চেফগাৰ্ড দিব পাৰিম লাষ্ট টপিক Surrogate advertisement. Surrogate advertising involve the indirect promotion of banned product such as tobacco, alcohol through substitute good like music CDs, pan masala or cardamom. Here, যিবোৰ এলকহল আছে বিয়েৰ আছে ঠিক আছে এলকহল যিবোৰ বেভাৰেজ আছে সেইবোৰ ডাইৰেক্ট তুমি ইয়াত এডভাৰটাইজমেণ্ট দিব নোৱাৰা তো তেওঁলোকে কি কৰে বেলেগৰ সহায় লৈ তেওঁলোকে সোডা বেচিব ঠিক আছে সোডা বেছি বুলি ক'ব সেই কোম্পানীটোৰ নামটোৱে সাপোজ কিংফিছাৰ সোডা বেছি আছে হেৱাৰ্ডছৰ সোডা বেছি আছে তো যেতিয়া সেই এডভাৰটাইজমেণ্টটো আহিব তো তেওঁলোকৰ তাত আগতে অপশ্যন নাছিলে যদিও সেই এডভাৰটাইজমেণ্টটো দেখি কিংফিছাৰ খাব লাগে ঠিক আছে আমুকটো খাব লাগে এতিয়া সেইটো সোডাই খাব লাগে নে বিয়েৰে খাব লাগে নে এলকহলে খাব লাগে সেইটো ভাবি নাথাকে কাৰণ তেওঁলোকৰ মন মগজু খেলাই থাকিব ন এডভাৰটাইজমেণ্টটো দেখি তো তেওঁলোকে সোডা খাব নাযায় কিংফিছাৰ বিয়েৰহে খাবলৈ যাব তেনেকুৱা ধৰণৰ সাৰগেট এডভাৰটাইজমেণ্ট দেখিবলৈ পোৱা যায় These ads are strategically designed to create brand recall and subtly boost the sales of prohibited products, thereby bypassing advertising restrictions. The government's move aims to safeguard public health, especially by preventing the normalization of such harmful substances among youth and sport audiences. Legal framework কি আছে Surrogate Advertisement Against COTPA 2003 Cable TV Rules 1994 তো কেবল টিভি ৰুলছ 1994 তে হৈছিলে আগৰ আমাৰ কেবল টিভি আছিলে তাৰপিছত ডিজিটেল প্লাছ আহিলে এয়াৰটেল আহিলে ট্ৰাইস্কাই আহিলে তো কেবল টিভি ৰুল আছিলে 1994 ইট বেন ডাইৰেক্ট অৰ ইনডাইৰেক্ট এডছ অফ টবাকো আৰু এলকহল তো টবাকো আৰু এলকহলৰ তুমি ডাইৰেক্ট অৰ ইনডাইৰেক্ট এড বেন কৰি দিছিলে CCPA গাইডলাইন CCPA ফুল ফৰ্ম মাত্ৰ কৈ গৈছোঁ চেণ্ট্ৰেল লেভেলত কনজিউমাৰবিলাকৰ প্ৰটেকশ্যনৰ কাৰণে অথৰিটি এটা আনিছে চেণ্ট্ৰেল কনজিউমাৰ প্ৰটেকশ্যন অথৰিটি গাইডলাইন 2022 তো CCPA গাইডলাইন 2022 it define and restrict surrogate ads ASCI code permit genuine and brand extension with strict conditions impact কি আছে কনজিউমাৰ তেওঁলোকে ৰাইটছবোৰ ভায়োলেট হৈ যায় মিছলিড ইউথ তো এটা ইউথবিলাকে গমেই নাপায় বিমল এটা কেশৰী কৈছে বিমল গুটখা খাব লাগে তো তেওঁলোকে কেশৰীটো নাখাই পেলাই গুটখাই খাই দিয়ে তো ইউথবিলাক মিছলিড হৈ যায় কিংফিছাৰৰ তেওঁলোকে কি বুলি কয় বিয়েৰটো খাই দিয়ে সোডা বটলটো এডভাৰটাইজমেণ্ট দিছে কিন্তু দেখিলে কিংফিছাৰ তো বিয়েৰটো খাই দিব তো তেওঁলোকৰ মাজত এটা ফল্ছ এছপাইৰেশ্যন ক্ৰিয়েট হোৱা দেখিবলৈ পোৱা যায় ইউথবিলাক মিছলিড হোৱা দেখিবলৈ পোৱা যায় পাব্লিক হেল্থ ইনক্ৰিজ এডিকশ্যন ৰিস্ক তো লাহে লাহে কি হয় বিশেষকৈ টিনেজৰ পৰা তেওঁলোকে এলকহল চিগাৰেট সেইবোৰ কনজিউম কৰিবলৈ লয় তাৰ ফলত তেওঁলোকৰ এডিকশ্যন হৈ যায় ICMR ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চ সেইটো ষ্টাডি মতে গম পোৱা গৈছে 41.3% অফ ৱৰ্ল্ড কাপ এড ৱেৰ সাৰগেট টেবকো এডছ তো ৱৰ্ল্ড কাপত যিখিনি এড দিছিলে ইণ্ডিয়াত যেতিয়া ৱৰ্ল্ড কাপ হৈছিলে 2023 চনত ICC ক্ৰিকেট ৱৰ্ল্ড কাপ ওৱান ডে তাৰ 41% এডে তোমাৰ সাৰগেট টেবকো এড আছিলে companies boost sales and unethical practices encouraged তো কোম্পানীবিলাকে নিজৰ প্ৰডাক্টটো বেচিবৰ কাৰণে এনেকুৱা ধৰণৰ সাৰগেট এডভাৰটাইজমেণ্ট কৰি থাকে আৰু আনএথিকেল প্ৰেক্টিছবোৰ কৰি থাকে কাৰণ কোম্পানীক যিমানে চেল কৰিব সিমানে তাৰ প্ৰফিট হ'ব তাৰ কাৰণে যে মানুহৰ এডিকশ্যন হৈছে হেল্থৰ ওপৰত প্ৰভাৱ পৰিছে আমাৰ কি আহে ৰেভিনিউ 60 লাখ পাৰ 10 সেকেন্ড এড BCCI এণ্ড ডিজিটেল প্লেটফৰ্ম বেনিফিট তো BCCI যেতিয়া ইণ্ডিয়া পাকিস্তানৰ খেল হয় বা ইণ্ডিয়া অষ্ট্ৰেলিয়া খেল হয় তেতিয়া মাজে মাজে এডভাৰটাইজমেণ্ট দিয়ে তাত বিমূল্য এডভাৰটাইজমেণ্ট দিব ঠিক আছে তো সেই এডভাৰটাইজমেণ্টত তেওঁলোকে 10 সেকেণ্ডৰ এটা এডভাৰটাইজমেণ্টত 60 লাখ টকাকৈ ইনকাম কৰিবলৈ সক্ষম হয় ইছ্যু ইন ৰেগুলেশ্যন তো পইচা ল'ব তেওঁলোকেও মানে ধুনীয়াকৈ সাৰগেট এডভাৰটাইজমেণ্ট ব্ৰডকাষ্টিং কৰি দিয়ে সেইটো বেয়া সেইবোৰ ৰেগুলেট কৰিব লাগিব ইছ্যুজ ইন ৰেগুলেশ্যন লুপ হোলছ এণ্ড ভেগ লছ তো বহুত লুপ হোল আছে তাত ভেগ ল' বহুত আছে উইক ইমপ্লিমেণ্টেশ্যন
সেইটো ইমপ্লিমেণ্ট ভালকৈ হোৱা নাই কনজিউমাৰ প্ৰটেকশ্যন এক্ট 1986 2019 কনজিউমাৰ প্ৰটেকশ্যন ই-কমাৰ্চ 2022 ৰুলছ ভালকৈ ইমপ্লিমেণ্ট হোৱা নাই চেণ্ট্ৰেল কনজিউমাৰ প্ৰটেকশ্যন অথৰিটি নিজৰ কামখিনি ভালকৈ কৰা নাই তো ডিপাৰ্টমেণ্ট অফ কনজিউমাৰ এফেয়াৰ্ছ সেইবিলাকে কি কৰিব লাগিব তদাৰক কৰিব লাগিব লছ অফ জব ৰেভিনিউ ইফ ষ্ট্ৰিক্টলি বেন ডিউ টু ৰিলায়েন্স অন চিন গুডছ তো সেই ধৰণৰ চিন গুডছবোৰ যদি ৰিলায়েণ্ট কৰি থাকে তো সেইবোৰ যদি বেন কৰি দিয়ে তো জব হেৰুৱাই যাব ৱে ফৰৱাৰ্ড ক্লিয়াৰ ডিষ্টিংশ্যন বিটুইন ব্ৰাণ্ড এক্সটেনশ্যন এণ্ড বেন প্ৰডাক্টছ strengthen COTPA and LSCI guidelines being digital platform under regulation তো digital platform বিলাক আছে তাতো এইবোৰ surrogate advertisement হৈ থাকে সেইবোৰ ৰেগুলেট কৰা প্ৰয়োজন আছে ensure accountability through stricter fines audit and awareness campaign recently এটো আহিছিলে নিউজত যে যিবোৰ গেমলিং প্ৰমোট কৰা প্লেটফৰ্ম আছিলে সেইবোৰ বেন কৰা হৈছে ঠিক আছে তো এটা BCCI সেইবোৰ ইণ্ডিয়াৰ চাবা ইণ্ডিয়াৰ যিটো জাৰ্চি আছে ক্ৰিকেট টিমৰ তাত দেখিব ইয়াত তাত ষ্টিকাৰ লগাই থাকে কিছুমান গেমলিং প্লেটফৰ্মত এতিয়া সেইবোৰ তেওঁলোকে বাদ দিব লাগিব কাৰণ সেইবোৰ ইণ্ডিয়াত বেন কৰা হৈছে ষ্ট্ৰিক্ট ফাইন লগাব লাগিব ঠিক আছে তেতিয়া একাউণ্টেবিলিটি বাঢ়িব এৱাৰনেছ কেম্পেইন আনিব লাগিব ৰবাষ্ট ৰেগুলেশ্যন এণ্ড এৱাৰনেছ আৰ ক্ৰুচিয়েল ফৰ ইথিকেল এণ্ড ফেয়াৰ এডভাৰটাইজিং ইন দ্য ডিজিটেল ডাৰ্ক পেটাৰ্ণ দেখিবলৈ পোৱা গৈছে সৰু টপিক এটিকে পঢ়িলোঁ ডাৰ্ক পেটাৰ্ণছ ইন ই-কমাৰ্চ দ্য মিনিষ্ট্ৰী অফ কনজিউমাৰ এফেয়াৰ্ছ formed a 17-member task force to frame guideline against dark patterns in e-commerce. So, kino dark patterns blab. These are descriptive design tactics on website or apps that manipulate users into unintended action. ঠিক আছে তো ইউজাৰ বিলাকে জানি বুজি কৰিব বিচাৰা নাই কিন্তু এনেকুৱা মানে এনেকুৱা ৱেবছাইটটো বা এপটো এনেকুৱাকৈ ডিজাইন কৰিছে যাতে তুমি সেই কামটো কৰি দিয়া এইটো হৈছে ডাৰ্ক পেটাৰ্ণ ইট এক্সপ্লইট কগনিটিভ বায়াছেছ কেনেকুৱা ধৰণৰ আইডেণ্টিফাই কৰিছে কি টাইপছ আইডেণ্টিফাইড ডাৰ্ক পেটাৰ্ণবোৰ কেনেকুৱা ধৰণৰ হ'ব পাৰে ফল্ছ আৰ্জেঞ্চি তো ই-কমাৰ্চ প্লেটফৰ্মত তোমাক দেখাব যে এডিডাছৰ জোতা মাজত দুযোৰহে আছে কিন্তু ইন ৰিয়েলিটি সিহঁতত ষ্টকে পৰি আছে কিন্তু ক'ব যে মাত্ৰ দুযোৰহে আছে জল্দি কিনা তো তুমি প্ৰথমতে ভাবিছিলা জোতাযোৰ ল'ম বুলি কিন্তু যেতিয়া তুমি দেখিলা দুযোৰহে আছে নাপালেতো আৰু সেই এইটো নাইকিয়া হৈ যাব আউট অফ ষ্টক হৈ যাব তো তুমি ফটাফট কিনি পেলাই থৈ দিয়া তো তুমি ভাবি আছিলা ল'ম বুলি হয়তো পিছতকৈ ল'ম বুলি ভাবিছিলা কিন্তু তোমাৰ এটা ফেক আৰ্জেঞ্চি দেখাই পেলাই কি হ'ল জোতাযোৰ ফটাফট কিনাই পেলাই থৈ দিলে তো প্ৰেছাৰ টু ফেক স্কাৰচিটি ই-কমাৰ্চ প্লেটফৰ্মবোৰে তেনেকুৱা ধৰণৰ দেখায় ঠিক আছে তো সেইবোৰ হৈছে ডাৰ্ক পেটাৰ্ণছ বাস্কেট স্নিকিং এডিং আইটেমছ উইদাউট কনচাৰ্ণ তো এডটো কাৰ্ট কৰিব লাগে যে তাত তোমাৰ কি হয় উইদাউট কনচেণ্ট তোমাৰ কনচেণ্ট নোহোৱাকৈ কিছুমান আইটেম এড কৰি পেলাই থৈ দিয়ে তো তুমি আগতে ভাবিছিলে মই চাগে আগতে নিজে চাগে এড কৰা চাগে কিন্তু বেলেগে এড কৰি পেলাই থৈ দিছে তো তোমাৰ মন গ'ল কিনি দিলা সেইবোৰ ডাৰ্ক পেটাৰ্ণ কনফাৰ্ম চেমিং গিল্ট ট্ৰিপিং ইউজাৰ্ছ তো কিয় বা নিকিনিলোঁ মই দেই তেতিয়া কিনাই ভাল আছিলে এনেকুৱা ধৰণৰ গিল্ট হৈ থাকিব ফ'ৰ্চ একশ্যন আৰু তোমাৰ এনেকুৱা ফিল কৰাব ফেয়াৰ লাভলি লগাব লাগে তেতিয়া তুমি বগা হৈ যাবা এতিয়া আমাৰ শৰীৰত মেলানিন আছে সেইকাৰণে আমাৰ অকণ ডাৰ্ক টোন হয় আমাৰ ইণ্ডিয়াৰ যিটো স্কিনৰ কালাৰ হয় ডাৰ্কে হয় অকণ ডাৰ্ক টোনো হয় ঠিক আছে তো সেইটো আমাৰ এতিয়া চাব ইকুৱেটৰ ওচৰতে আছে ঠিক আছে টপিক অফ কেঞ্চাৰ ওচৰত আছে গতিকে তাত কি হয় সূৰ্যৰ পোহৰটো বেছিকৈ পৰে তো সূৰ্যৰ পোহৰৰ পৰা আমাক বচাবৰ কাৰণে শৰীৰটোৱে কি কৰে মেলানিন ছিক্ৰেট কৰে তো তাৰ কাৰণে আমাৰ অকণ ডাৰ্কনেছ দেখিবলৈ পোৱা যায় কিন্তু আমাৰ ইণ্ডিয়াত কি হয় ছ'চাইটিত বগা ছোৱালী বগা ল'ৰা লাগে ঠিক আছে তো সেই ছ'চাইটিৰ ডিমাণ্ড হিচাপে এতিয়া কি হয় সেইটো কোনে এক্সপ্লইটেশ্যন কৰিছে সেইটো কোম্পানীবিলাকে এক্সপ্লইটেশ্যন কৰিছে বিউটি প্ৰডাক্ট বনোৱা ঠিক আছে তো সেই বিউটি প্ৰডাক্ট বনোৱা কোম্পানীবিলাকে আৰ্জেঞ্চি এটা দেখাব যে বগা হ'ব লাগে বগা হ'লে কি হয় বেছিকৈ এট্ৰেক্টিভ হয় বেছিকৈ এটেনশ্যন পায় ঠিক আছে বগা হ'লেহে তাৰ ভেলুটো থাকিব তো তেনেকুৱা ধৰণৰ কৰি পেলাই তেওঁলোকে নিজৰ বিউটি প্ৰডাক্টবোৰ দিছে নেগিং ৰিপিটেড প্ৰম টু এক্ট দেখাই দিব বাই সেইটোকে দেখাই থাকিব এইটো বস্তু লোৱা ৰিপিটেড প্ৰম কৰি থাকিব
ছাবস্ক্ৰিপশ্যন ট্ৰেপ ইজি টু জইন হাৰ্ড টু কেঞ্চেল ছাবস্ক্ৰাইব কৰিবৰ কাৰণে বহুত ইজি হয় কিন্তু কেঞ্চেল কৰিবৰ কাৰণে বহুত হাৰ্ড হয় ছাবস্ক্ৰিপশ্যন ট্ৰেপ এইবোৰ হ'ল ডাৰ্ক পেটাৰ্ণ বেট এণ্ড ছুইটছ মিছলিডিং অফাৰটো মিছলিড কৰিব ক'ব যেন 60% বা 200 rupees কেছবেক তাৰপিছত ক'ব নাই মিনিমাম তুমি 1000 rupeesৰ বস্তু কিনিব লাগিব তেতিয়াহে তুমি 200 টকাৰ কেছবেক পাবা এনেকুৱা ধৰণৰ মিছলিডিং অফাৰ কিন্তু প্ৰথমতে কৈছিলে 200 টকা কেছবেক তুমি ভাবিবা 200 টকা কেছবেক পাম তাৰপিছত চাবা না মিনিমাম ক্ৰাইটেৰিয়া কিমান মিনিমাম স্পেণ্ডিং 1000 rupees তেনেকুৱা ধৰণৰ মিছলিডিং অফাৰ বেট এণ্ড ছুইটছ ডাৰ্ক পেটাৰ্ণ হয় হিডেন কষ্ট এক্সট্ৰা চাৰ্জেছ শ্ব'ন লেট তো চাবা আৰে এইটো চোন 200 টকাহে আছিলে মোৰচোন 300 টকা আহিলে তাৰপিছত হিডেন চাৰ্জেছ কেইটামান আছে প্লেটফৰ্ম ফিজ আমুক তামুক সেইবোৰ পিছতহে দেখায় ডিছগাইজ এড মিমিকিং ৰিয়েল কণ্টেণ্ট সেইবোৰ হৈছে ডাৰ্ক পেটাৰ্ণ কনচিকুৱেঞ্চেছ হাৰ্মছ কনজিউমাৰ ৰাইটছ লিড টু ডাটা মিছ ইউজ আনৱান্টেড পে'মেণ্টছ এণ্ড প'ৰ অনলাইন এক্সপিৰিয়েঞ্চ ঠিক আছে তো তোমাৰ ডাটাখিনি মিছ ইউজ হ'ব পাৰে তাত কনজিউমাৰ ৰাইটটো হাৰ্ম হৈ গৈছে ৱে ফৰৱাৰ্ড দ্য গভৰ্ণমেণ্ট ইনিচিয়েটিভ টু ফ্ৰেম গাইডলাইনছ এইমছ টু কাৰ্ব ডিচিপ্টিভ অনলাইন প্ৰেক্টিচেছ তো ডাৰ্ক পেটাৰ্ণবোৰ কাৰ্ব কৰিবৰ কাৰণে কিছুমান গাইডলাইন ফ্ৰেম কৰিব লাগিব পলিচি আনিব লাগিব এণ্ড প্ৰটেক্ট কনজিউমাৰ ৰাইটছ ৰেইজিং পাব্লিক এৱাৰনেছ ইজ কি টু এম্পাৱাৰিং ইউজাৰ্ছ এগেইন মেনিপুলেটিভ ডাৰ্ক পেটাৰ্ণ তো পাব্লিক এৱাৰনেছ আনিব লাগিব জাগো গ্ৰাহক জাগো আমি তেতিয়াই দেখিছিলোঁ পঢ়িছিলোঁ এডভাৰটাইজমেণ্ট চাইছিলোঁ এতিয়াও মনত আছে এতিয়াও বস্তু কিনিব গ'লে এক্সপায়াৰ ডেটটো চাই আহোঁ ঠিক আছে তেনেকুৱা ধৰণৰ পদক্ষেপবোৰ ল'ব লাগিব ঠিক আছে তেন্তে আজি আমি ছ'চিঅ' এণ্ড ইকনমিক গভাৰ্নেন্সটো শেষ কৰিলোঁ খুবেই ইম্পৰ্টেণ্ট টপিক আছিলে ইয়াৰ পিছত আমি এনভাইৰমেণ্টেল গভাৰ্নেন্স পঢ়িম চিটিজেন চাৰ্টাৰ পঢ়িম ৰোল অফ চিভিল চাৰ্ভেণ্ট ইন এ ডেম'ক্ৰেচি এই তিনিওটা চেপ্টাৰ খুবেই ইম্পৰ্টেণ্ট হ'ব তাৰপিছত আমাৰ গভাৰ্নেন্স শেষ তো আশা কৰোঁ আপোনালোকে আজি ভিডিঅ'টো চাই ভাল পালে কিছু কথা শিকিবলৈ পালে আৰু সেইবোৰ কথা আপোনালোকে ভালকৈ পঢ়িব ভালকৈ ৰিভিজন কৰিব এনচাৰ কৰি থাকক আৰু আপোনালোকে এক্সামত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব আজি ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ আগলৈ চাই থাকিব থেংক ইউ